হেল্ল' গাইজ, স্বাগতম জনাইছোঁ। আজি আমি পুনৰ ছ'চিয়েল জাষ্টিছৰ চেপ্টাৰ এটা পঢ়িবলৈ গৈ আছোঁ আৰু সেইটো হৈছে হেল্থ এণ্ড নিউট্ৰিশ্যন। ঠিক আছে, বৰ্তমান আমি ইণ্ডিয়ান ছ'চাইটিৰ হেল্থ আৰু এডুকেশ্যনৰ চেপ্টাৰটো পঢ়িলোঁ। এতিয়া আমি তাৰ লগত সংগতি ৰাখি ছ'চিয়েল জাষ্টিছৰ যিকেইটা হেল্থ আৰু এডুকেশ্যনৰ চেপ্টাৰ আছে সেইকেইটা কভাৰ কৰিম। এই দুইটা টপিকতে ভালেমান ছাব টপিক সোমাই আছে, কাৰেণ্ট এফেয়াৰ্ছৰ বস্তু সোমাই আছে, যিখিনি আমাৰ মেইনছৰ ফালৰ পৰা খুবেই ইম্পৰ্টেণ্ট। আমি সেই টপিকখিনি কভাৰ কৰিম, কাৰণ হেল্থ এডুকেশ্যন ইয়াৰ দুইটা টপিকৰ ওপৰত মেইনছত কুৱেশ্যন থাকেই। ঠিক আছে, গম পাইছোঁ আজি বতৰটো অকণ কজি হয়, অকণ ঠাণ্ডা হয় বতৰটো, গতিকে অকণ শুব মন যাব, আৰাম কৰিব মন যাব, কিন্তু সেইটো এতিয়া কৰিলে নহ'ব। পৰীক্ষা ওচৰ পালেহি, এতিয়া আমি ভালকৈ লাগিব লাগিব। ঠিক আছে, আজি চেপ্টাৰটো ষ্টাৰ্ট কৰোঁ। হেল্থ এণ্ড নিউট্ৰিশ্যন. Health along with education is a foundational investment in human capital and in economic growth. Its importance lies in the simple fact that it multiplies the productivity of an individual and the nation as a whole. To paint the picture on the other side, without good health, children are unable to go to school and adults are unable to go to work. Therefore, the world over there is a great emphasis on health and education. ঠিক আছে, তো হেল্থ আৰু এডুকেশ্যনৰ ওপৰত সেইকাৰণে গোটেই পৃথিৱীতে কি হৈছে, এটা গুৰুত্ব দিয়া দেখিবলৈ পোৱা গৈছে। কাৰণ যদি হেল্থটো তোমাৰ ভাল হৈ নাথাকে, স্কুল যাবলৈ মন নাযাব, পঢ়িবলৈ মন নাযাব। ঠিক আছে, কথাবোৰ মনত ৰাখিবলৈ অকণ দিগদাৰ পাবা। এডুকেশ্যনটো যদি তুমি কণ্টিনিউ নকৰা, তেন্তে তুমি লাইফত হয়তো ভাল ডিচিশ্যন কিছুমান ল'ব নোৱাৰিবা, তুমি এজন ৱেল এৱাৰনেছ থকা চিটিজেন হ'ব নোৱাৰিবা। ঠিক আছে, এজন সুনাগৰিক হ'ব নোৱাৰিবা। তুমি নিজৰ ছ'চাইটিৰ প্ৰতি, দেশৰ প্ৰতি যিটো আমি কণ্ট্ৰিবিউশ্যন কৰিব লাগে, সেইটোৰ বিষয়ে তুমি গম নাপাবা, নিজৰ অধিকাৰৰ বিষয়ে গম নাপাবা। ঠিক আছে, মুঠতে লাইফত যদি ৱেল ইনফৰ্ম ডিচিশ্যন ল'ব আছে, তেন্তে তুমি শিক্ষিত হোৱাটো জৰুৰী হয়। ঠিক আছে, নহ'লে যোনে তোমাক উল্লু বনাই পেলাই ভোট বেংক পলিটিক্স কৰি দিব। ঠিক আছে, For instance, access to timely, acceptable and affordable health care of appropriate quality is the right of every person. তো সকলো মানুহৰে সময়মতে আৰু এফৰ্ডেবলো হ'ব লাগিব হেল্থ কেয়াৰটো। ঠিক আছে, এপ্ৰপ্ৰিয়েটো হ'ব লাগিব। তো সময়মতে হেল্থ কেয়াৰ ছিষ্টেম সুবিধা পোৱাটো সকলো মানুহৰে প্ৰাথমিক অধিকাৰ বুলি কৈছে। The WHO Constitution 1946 and it said that the highest attainable standard of health as a fundamental right of every human being. তো সকলো মানুহৰে ফাণ্ডামেণ্টেল ৰাইট, মৌলিক অধিকাৰ কি বুলি কৈছে? হায়েষ্ট এটেইনেবল ষ্টেণ্ডাৰ্ড অফ হেল্থ। হেল্থৰ মানে হায়েষ্ট ষ্টেণ্ডাৰ্ডটো, কোনো ধৰণৰ বেমাৰ নোহোৱা। ঠিক আছে, বেমাৰ হ'লেও ট্ৰিটমেণ্ট কৰিব পাৰা, এটলিষ্ট প্ৰিভেণ্ট কৰিব পাৰা, কিয়ৰ কৰিব পাৰা, ৰাইট। সকলো ধৰণৰ নিউট্ৰিশ্যন ছিকিউৰিটি থকা তেনেকুৱা এটা হেল্থি বডিহে সকলো মানুহৰ কাম্য। ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 3 আমি পঢ়িছোঁ, কিহৰ লগত জড়িত? হেল্থ এণ্ড ৱেলবিঙৰ লগত জড়িত। ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 3 ইজ টু এনচিয়'ৰ হেল্থি লাইফছ এণ্ড প্ৰমোট ৱেলবিং ফৰ অল এট অল এজেছ। ঠিক আছে, সকলো বয়সৰ লোকে যাতে ভাল হেল্থ কেয়াৰ ছিষ্টেমৰ সুবিধা পায়, এটা ভাল হেল্থি লাইফ জীয়াব পাৰে। ঠিক আছে, তাৰ কাৰণে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 3-এ সেই বস্তুটো এডভকেট কৰিছে। হেল্থ ষ্ট্ৰাকচাৰটো আমি পঢ়িছিলোঁ, প্ৰাইমেৰী থাকে, ছেকেণ্ডেৰী থাকে, টাৰ্চিয়াৰী লেভেল, 3টা লেভেলত থাকে। প্ৰাইমেৰী লেভেলত তোমাৰ মেইনলি হেৰি কৰা হয়, ফাৰ্ষ্ট ট্ৰিটমেণ্ট, ভেকচিনেশ্যন, ঠিক আছে, ৰেবিজৰ ইনজেকশ্যন তেনেকুৱা। ছেকেণ্ডেৰীবিলাকত তোমাৰ ডক্টৰক দেখাইছা, অকণমান দৰৱ দিছে খাবৰ কাৰণে, প্ৰেছক্ৰিপশ্যন দিছে। টাৰ্চিয়াৰীবিলাকত তোমাৰ অপাৰেশ্যন কৰা হয়। ঠিক আছে, এক্সৰে মেচিন, আল্ট্ৰাচাউণ্ড, সেইবোৰ টেষ্টবোৰ কৰোৱা হয়। ঠিক আছে, তাৰপিছত অপাৰেশ্যন, গল ব্লাডাৰ অপাৰেশ্যন, হাৰ্টৰ অপাৰেশ্যন, কিডনীৰ অপাৰেশ্যন, সেইবোৰ টাৰ্চিয়াৰী লেভেলত কৰে। এতিয়া হেল্থ ষ্ট্ৰাকচাৰটো ইণ্ডিয়াত তেনেকুৱা ধৰণৰ, প্ৰাইমেৰী লেভেল, ছেকেণ্ডেৰী লেভেল আৰু টাৰ্চিয়াৰী লেভেল। ঠিক আছে, আৰু ইণ্ডিয়াত প্ৰাইভেট আৰু পাব্লিক দুয়োটাই ছাৰ্ভিচ প্ৰভাইড কৰে, এইবোৰ আমি ডিছকাছ কৰি আহিছোঁ। হেল্থ ছেক্টৰ আমি এতিয়া চেলেঞ্জেছ কিছুমান পাইছিলোঁ, কি আছিলে? প'ৰ ইনভেষ্টমেণ্ট ইন হেল্থ। ঠিক আছে, এই হেল্থ ছেক্টৰটোত বাজেটত কিন্তু বৰ এটা ইনভেষ্টমেণ্ট কৰা দেখা নাযায়। আমি তেতিয়া চাইছিলোঁ যে যিটো এডুকেশ্যন ছেক্টৰ আছে, এডুকেশ্যন ছেক্টৰত আমি
টাৰ্গেট লৈছিলোঁ যে আমি GDPৰ 6% খৰচ কৰিম, ঠিক আছে, ইনভেষ্টমেণ্ট কৰিব। বৰ্তমান কিমান হৈ আছে? আই থিংক 3.2%, কালি আমি পঢ়িছিলোঁ। আৰু ৱৰ্ল্ড এভাৰেজ কিমান আছে? 4.2% আছে। গতিকে ৱৰ্ল্ডৰ যিটো এভাৰেজ তাতকৈ আমাৰ কম। গতিকে প্ৰথমতে সেই ৱৰ্ল্ডৰ এভাৰেজৰ লগত সমানে সমানে এডুকেশ্যন ছেক্টৰ স্পেণ্ডিং কৰিব লাগিব। তাৰপিছত আমি যিটো টাৰ্গেট লৈছোঁ যে GDP 6% এডুকেশ্যন ছেক্টৰৰ ওপৰত খৰচ কৰিম, সেইটো টাৰ্গেটটো এচিভ কৰিব লাগিব। তেতিয়াহে ইণ্ডিয়াৰ যিটো এডুকেশ্যন ছিষ্টেমটো হ'ব এটা ৰবাষ্ট ছিষ্টেম হৈ যাব, য'ৰ পৰা বহুত ইণ্টেলেকচুৱেল মানুহ বা ইণ্টেলিজেণ্ট মানুহ, এডুকেটেড মানুহ ওলাবলৈ সক্ষম হ'ব, যিয়ে ইণ্টাৰনেশ্যনেল লেভেলৰ কি কৰিব, যিটো ষ্টেণ্ডাৰ্ড আছে সেইটোক টক্কৰ দিব পাৰিব। ঠিক তেনেদৰে হেল্থতো আমাৰ ইনভেষ্টমেণ্টটো বহুত কম হৈ আছে, ঠিক আছে। ইকনমিক ছাৰ্ভে 2024-25 কি কৈছে? ইণ্ডিয়াৰ যিটো হেল্থ স্পেণ্ডিং আছে সেইটো ডাবল হৈ গ'ল। 2020-21 3.2% আছিলে, 2021 লকডাউনৰ টাইম আছিলে, ঠিক আছে, তেতিয়া COVID-19 ভেকচিনেশ্যন আহিলে। তো তেতিয়া তাৰ আগলৈকে কি আছিলে? খুব কমেই মানে হেল্থৰ ওপৰত ইনভেষ্টমেণ্ট আছিলে। যেতিয়াই এটা পেণ্ডেমিক আহি গ'ল, তেতিয়াই গম পালে যে আমাৰ হেল্থটো কিমান ইম্পৰ্টেণ্ট। বহুত হাজাৰ হাজাৰ মানুহ মৰিলে, ঠিক আছে, গোটেই পৃথিৱীত লাখ লাখ মানুহ মৰিলে। তেতিয়া আকৌ হেল্থৰ ওপৰত কনচিয়াছনেছ এটা আহিবলৈ ধৰিলে, ঠিক আছে। তো কি হ'ল? 2020-21 ইণ্ডিয়াই মাত্ৰ GDP 3.2 লাখ কৰোৰ হেল্থৰ ওপৰত খৰচ কৰিছিলে। এতিয়া 3.2 লাখ কৰোৰ বুলি শুনিবলৈ হ'লে এনেকুৱা লাগে বহুত পইচা খৰচ কৰিছে নেকি? কিন্তু কথাটো হ'ল 3.2 লাখ কৰোৰ, ইণ্ডিয়াৰ টোটেল পপুলেশ্যন কিমান? 146 কৰোৰ। গতিকে 146 কৰোৰ মানুহৰ কাৰণে 3.2 লাখ কৰোৰ মানুহ পইচা খুব কমেই হৈছে। সেইকাৰণে ইকনমিক ছাৰ্ভে 2024-25 কৈছে যে ইণ্ডিয়া এতিয়া কি কৰিছে? নিজৰ খৰচটো বঢ়াইছে হেল্থৰ ওপৰত। আৰু বৰ্তমান 2024-25 ইণ্ডিয়াই 6.1 লাখ কৰোৰ ৰুপিজ হেল্থৰ ওপৰত ইনভেষ্টমেণ্ট কৰিছে, ঠিক আছে। কিমান হ'ল? 6.1 লাখ কৰোৰ ইন 2024 and 25 অনলি। তাৰপিছত আহিব প'ৰ গভাৰ্নেন্স অফ দ্য হেল্থ ছেক্টৰ। তো হেল্থ ছেক্টৰটো গভাৰ্নেন্সটো বহুত প'ৰ হৈ আছে। মাল প্ৰেক্টিছ বহুত দেখিবলৈ পোৱা যায়, অৰ্গেন স্মাগলিং দেখিবলৈ পোৱা যায়, ঠিক আছে। আননেচেচেৰী ডায়েগনষ্টিক টেষ্টবোৰ দেখিবলৈ পোৱা যায়। পেচেণ্টজন আহিবহে তাক একদম এশ টেষ্ট কৰাব, যে আপুনি প্ৰথমে কিডনি টেষ্ট কৰাওক, ব্লাড টেষ্ট কৰাওক, চুগাৰ টেষ্ট কৰাওক, এই হেৰি টেষ্ট কৰাওক, হৰম'ন টেষ্ট কৰাওক, এই হিমোগ্ল'বিন টেষ্ট কৰাওক, ঠিক আছে, যিবোৰ একচুৱেলি নেচেচেৰী নহয়। তো আননেচেচেৰী টেষ্টবোৰ কৰাই পেলাই সিহঁতক কি হয়? পইচা লুটে, ঠিক আছে। টেষ্টবোৰত বহুত দাম, এটা টেষ্টতে একদম 1000, 1500, 2000। তো টোটেল গোটেই হোল বডি টেষ্ট কৰিবলৈ গ'লে 8-10 হাজাৰ টকা খৰচ যায়, ঠিক আছে। কিন্তু যিটো বেমাৰ হৈছে তাত গোটেই হোল বডিৰ টেষ্ট নকৰিলেও হৈ যায়। তো আননেচেচেৰী কিছুমান টেষ্ট কৰিব দিয়ে, এনেকুৱা ধৰণৰ মাল প্ৰেক্টিছ দেখিবলৈ পোৱা যায়। অভাৰ বিলিং কৰি দিয়ে, বিলটো যিমান হ'ব লাগে তাতকৈ বেছি দেখাই দিয়ে, ঠিক আছে। হস্পিটেলৰ এনেকুৱা ধৰণৰ মাল প্ৰেক্টিছবোৰ চলি থাকে। তো তাত মানে প'ৰ গভাৰ্নেন্স চলি আছে। তো তাত অকণমান একাউণ্টেবিলিটি আনিব লাগিব আৰু ৰেগুলেশ্যনটো অকণমান ষ্ট্ৰিক্ট কৰিব লাগিব। ইণ্টাৰ ষ্টেট ভেৰিয়েশ্যন ইন হেল্থ এক্সপেণ্ডিচাৰ। এতিয়া কেৰেলা, দিল্লী তেনেকুৱা ধৰণৰ ডেভেলপ যিবোৰ ষ্টেট আছে সিহঁতে নিজৰ হেল্থৰ ওপৰত, হেল্থ ছেক্টৰটোৰ ওপৰত বহুত বেছিকৈ খৰচ কৰিব পাৰে। কিন্তু যিবোৰ প'ৰ ষ্টেট আছে, ঝাৰখণ্ড, বিহাৰ, উত্তৰ প্ৰদেশ, তেওঁলোকে কিন্তু কি হৈছে? হেল্থৰ ওপৰত, হেল্থ ছেক্টৰৰ ওপৰত এক্সপেণ্ডিচাৰটো খুব কমাই কৰে। তো ইয়াতো এটা হেল্থ ছেক্টৰৰ ওপৰত কোনে বেছিকৈ খৰচ কৰিছে, কোনে নাই কৰা, তাৰ ওপৰতো এটা কি আহিছে? ৰিজনেল ডিছপেৰিটি আহিছে, ঠিক আছে। যিবোৰ ডেভেলপ ষ্টেট আছে বেছিকৈ খৰচ কৰিব, যিবোৰ লেছ ডেভেলপ ষ্টেট আছে সিহঁতে হেল্থৰ ওপৰত কমকৈ খৰচ কৰা দেখা যায়। ইনফ্ৰাষ্ট্ৰাকচাৰেল চেলেঞ্জেছ, লেক অফ বেছিক ইনফ্ৰাষ্ট্ৰাকচাৰ একৰ্ডিং টু নীতি আয়োগ ৰিপৰ্ট 2021 টাইটেলড ৰি-ইমাজিনিং হেল্থ কেয়াৰ ইন ইণ্ডিয়া থ্ৰু ব্লেণ্ডেড ফাইনেন্স। 50% of India's population has access to 35% of hospital bed. তো ইণ্ডিয়াৰ পপুলেশ্যনৰ মাত্ৰ 50%হে কি পায়? হস্পিটেল বেডৰ মাত্ৰ 35%হে পায়। তো ইণ্ডিয়াৰ আধা পপুলেশ্যন সিহঁতৰ মানে 100টা মানুহৰ ক্ষেত্ৰত মাত্ৰ 35টা মানুহে হস্পিটেলত বেড পাবলৈ সক্ষম হয়, বাকীবোৰ মানুহে বেড নাপায়। আনকি এনেকুৱা দেখিবলৈ পোৱা যায় ওচৰত মানে যিবোৰ ৰুৰেল এৰিয়া আছে, গাঁৱৰ এৰিয়া আছে, তাত তোমাৰ হস্পিটেল নাথাকে। সেইকাৰণে কি কৰে? কেতিয়াবা প্ৰেগনেণ্ট লেডিবিলাকক ঠেলা দিয়ে ঠেলি লৈ যায়, সেই ঠেলাতে কেতিয়াবা তেওঁলোকে ডেলিভাৰী দিবলগীয়া হয়। এনেকুৱা ধৰণৰ পৰিস্থিতি আমি দেখিবলৈ পাই আহিছোঁ। তো ইণ্ডিয়াত 100টা মানুহৰ ভিতৰত মাত্ৰ 35টা মানুহেহে হস্পিটেল বেড পাবলৈ সক্ষম হয়।
thus indicating a strong need to strengthen healthcare infrastructure. ঠিক আছে, নীতি আয়োগে 2021 চনৰ যেটো ৰিপৰ্ট উলিয়াইছিলে তাত কিয়তে কি দিছিলে ৰি-ইমাজিনিং হেল্থকেয়াৰ ইন ইণ্ডিয়া থ্ৰু ব্লেন্ডেড ফাইনেন্স তো প্ৰাইভেট সেক্টৰকো মানে ফাইনেন্স কৰিবৰ কাৰণে তেওঁলোকে ৰিকুৱেষ্ট কৰিছে এনকাৰেজ কৰিছে আনইকুৱেল পাব্লিক হেল্থ সিস্টেম তো পাব্লিক যেটো হেল্থ সিস্টেম আছে সেইটো কিন্তু আনইকুৱেল হৈ আছে according to the rural health statistics from Ministry of Health and Family Welfare 2021 তো 2021 চনত Ministry of Health and Family Welfare সদায় এনেকৈ মনত ৰাখিবা হেল্থৰ লগত ফেমিলিটো জড়িত হৈ থাকে হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ঠিক আছে এগ্ৰিকালচাৰৰ লগত ফাৰ্মাৰ ৱেলফেয়াৰটো জড়িত হৈ থাকে মিনিষ্ট্ৰি অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ ৱেলফেয়াৰ মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ তো সেই মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰে 2021 চনত কি কৈছিলে এটা ষ্টেটিষ্টিক্স প্ৰকাশ কৰিছিলে ৰুৰেল হেল্থ ষ্টেটিষ্টিক্স তাত কৈছিলে যে দেয়াৰ আৰ এ টোটেল অফ 6,188 primary healthcare center PHCs in the urban areas and of 3,966 PHC primary healthcare center in the tribal area তো সেইটো খুবেই কম এটা দেখিছে আৰবান এৰিয়াবিলাকৰ কোনো সুবিধাৰো বহুত সোনকালে আহে যিবোৰ সিটি এৰিয়া আছে টাউন এৰিয়া আছে আৰবান এৰিয়া আছে তাত তোমালোকে দেখুৱা ইলেক্ট্ৰিচিটি কানেকশ্যন আছে ঠিক আছে LPG কানেকশ্যন আছে ভাল ৰাস্তা বনোৱা আছে ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল আছে যিমান পাব্লিক অফিচ আছে সব আৰবান এৰিয়াবিলাকতে বনাব ঠিক আছে কিবা নতুনকৈ যদি ইনষ্টিটিউশ্যন এটাও খোলে আৰবান এৰিয়াতে খুলিব ঠিক আছে এটা এইমছখন ৰহাত বনোৱা কথা আছিলে নি পেলাই চাংচাইত বনাই দিলেগৈ চাংচাইবোৰ ইমানো আৰবান নহয় কিন্তু তথাপিও ৰহাত বনাই দিয়াহেঁতেন এইটো বহুত মানুহে এক্সেছ কৰিব পাৰিলেহেঁতেন ঠিক আছে এতিয়া আমি নদী পাৰ হৈ পেলাই সিটো পাৰে যাব লগা আছে নৰ্থ গুৱাহাটী যাব লগা আছে এইমছৰ কাৰণে তো তেনেকুৱা এতিয়া নৰ্থ বেংকৰ মানুহখিনিৰ কাৰণে ভাল হৈছে কিন্তু সাউথ বেংকৰ মানুহখিনিৰ কাৰণে দিগদাৰ হৈছে তাৰ কাৰণে আকৌ এতিয়া দলং বনাই আছে যেটো নৰ্থ গুৱাহাটীলৈকে কানেকশ্যন কৰিবলৈ দলংখন বনাই আছে ঠিক আছে কেবল দলংখন এখন হৈ গ'লে ভাল হ'ব অকণমান নহ'লে শৰাইঘাটৰ ওপৰত মানে প্ৰেছাৰ বেছিকৈ আহিছে শৰাইঘাট দলঙৰ ওপৰত তো মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ 2021 চনত যেটো ৰুৰেল হেল্থ ষ্টেটিষ্টিক্স উলিয়াইছিলে তাত কৈছিলে যে আৰবান এৰিয়াত তোমাৰ প্ৰাইমেৰী হেল্থ কেয়াৰ চেণ্টাৰ কিমানটা আছে 6,188টা আছে আৰু ট্ৰাইবেল এৰিয়াবিলাকত 3,966টা আছে ঠিক আছে কিন্তু এটা খুবেই কম ৰুৰেল আৰু ট্ৰাইবেল এৰিয়াত বেছিকৈ দিব লাগে তাত কম আৰবান এৰিয়াতহে বেছি আৰু এনেকুৱা হয় কেতিয়াবা ডক্টৰবিলাকো এতিয়া কি হয় ইমান কষ্ট কৰি পঢ়িব তো তেওঁলোকে এটা লাইফষ্টাইল বিচাৰে ঠিক আছে সেই লাইফষ্টাইলটো তেওঁলোকে একদম গাঁৱত নাপায় তেওঁলোকে সেই লাইফষ্টাইলটো চহৰত পায় তো তেওঁলোকে মানে গাঁৱত কাম কৰিবৰ কাৰণে ৰেডি নহয় এই গাঁৱলৈ ডক্টৰ যায় এবছৰ যায় গাঁৱত যে তেওঁলোকে ইণ্টাৰ্ণশ্বিপ কৰিব লাগে ছাৰ্ভিচ দিব লাগে সেইটো কৰে আৰু কৰাৰ পিছত মানে এনেকুৱা হয় কেতিয়া ইয়াৰ পৰা যাওঁ কেতিয়া গাঁৱৰ পৰা যাওঁ গৈ পেলাই আৰবান এৰিয়া তাত পওঁ ঠিক আছে এতিয়া ছাপ'জ গুৱাহাটীতে ডাঙৰ দীঘল হোৱা ল'ৰা বা ছোৱালী তেওঁলোকে সৰুপৰাই সকলো সুবিধা পাইছে ইয়াত এটা ফোন কলতে জমেট' ছুইগি ব্লেংকিট আহি গৈছে আজিকালি ব্লিংকিট তো ব্লিংকিট ইয়াত সকলো ভেজিটেবল বস্তু যিকোনো লগা বস্তু 10 মিনিটতে আহি পেলাই পাই যায় জমেট' ছুইগি ডেলিভাৰী সুবিধা আছে অলা উবেৰ সুবিধা আছে ঠিক আছে কিন্তু গাঁৱত গ'লে তুমি জমেট' ছুইগি ডেলিভাৰী নোপোৱা তাত তুমি ব্লিংকিটৰ সুবিধা নোপোৱা ঠিক আছে অলা উবেৰ সুবিধা নোপোৱা ইয়াত তুমি এটলিষ্ট তেওঁলোকে ভাল কেফে আছে ঠিক আছে ৰেষ্টুৰেণ্ট আছে তাত যাব পাৰে গাঁৱতো তুমি এইবোৰ নোপোৱা তো তাত মানে কি হয় ইয়াৰ যিটো লাইফষ্টাইল জীয়াই আছে তেওঁলোকে গৈ পেলাই গাঁৱত যেতিয়া তেনেকুৱা ধৰণৰ লাইফষ্টাইল নাপায় তেতিয়া তাত ছাৰ্ভিচ দিবলৈ অকণ বেয়া পায় তো সেই লাইফষ্টাইল চেঞ্জেছবোৰ এডপ্ট কৰিবলৈ তেওঁলোকে দিগদাৰ পায় সেইকাৰণে দেখিবলৈ পোৱা যায় আজিকালি ডক্টৰবিলাক আৰু ডক্টৰ হয় ছ'চাইটিৰ ষ্টেটাছ আছে সন্মান আছে ইমান ভাল এটা জব কৰি আছে তো গাঁৱত কৰি থাকিব নেকি চহৰত কৰিলেহে তাৰ বেছিকৈ ছ'চিয়েল ষ্টেটাছ বাঢ়িব ক'ত কৰি আছে গুৱাহাটী চিটিত ডক্টৰ কৰি আছে বাহ ডাঙৰ ফ্লেটত থাকে ঠিক আছে ফ্লেট লৈছে দামী কাৰ লৈছে তেতিয়াহে এটা ষ্টেটাছটো তেতিয়াহে মানে ইনষ্টাগ্ৰামটো জিলিকি থাকিব ঠিক আছে ষ্টেটাছত পষ্টত তাত জিলিকি থাকিব কিন্তু গাঁৱত থাকিলে সেইবোৰ নাপাব ঠিক আছে ইনষ্টাগ্ৰামটো জিলিকি নাথাকে গাঁৱৰ মাজৰ পৰিৱেশটো দেখাব লাগিব ক'তনো সেইবোৰ চাই পেলাই মানুহে কয় এই ইমান কষ্ট কৰি পৰিলেই গাঁৱতহে কাম কৰি আছে তো তেনেকুৱা ধৰণৰ এটা ছ'চিয়েলিষ্টিক আমি নতুনকৈ দেখিবলৈ পাইছোঁ ঠিক আছে তো ছ'চাইটিত মানে ষ্টেটাছটো মেইনটেইন কৰিবলৈও মানুহে গাঁৱত ছাৰ্ভিচ নিদিয়া দেখিবলৈ পোৱা গৈছে সেইকাৰণে গাঁৱত ডক্টৰ নাযায় কাৰণে
হস্পিটেলে নবনায়, প্ৰাইমেৰী হেল্থ কেয়াৰ চেণ্টাৰে নবনায়। Resource constraint. A 2021 WHO report highlighted that India fell short of recommended ratio of healthcare workers and with just above the 2006 standard. তো 2021 চনৰ যিটো ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন আছে সি এটা ৰিপৰ্ট দিছিলে আৰু তাত কৈছিলে যে ইণ্ডিয়াত বৰ্তমান হেল্থ কেয়াৰ ৱৰ্কাৰ বা হেল্থ কেয়াৰ প্ৰফেশ্যনেলৰ বহুত শ্বৰ্টেজ হৈ আছে। ঠিক আছে। ইছ্যু ৰিলেটেড টু দ্য আশা ৱৰ্কাৰ্ছ। আশা ফুল ফৰ্মটো মই কৈছিলোঁ এগ্ৰিগেটেড ছ'চিয়েল হেল্থ এক্টিভিষ্ট। এই আশা ৱৰ্কাৰবিলাক তোমালোকে দেখিবলৈ পাবা, অংগনবাড়ীবিলাকৰো দেখিবলৈ পাবা, আশা ৱৰ্কাৰ ছাব চেণ্টাৰবিলাকত দেখিবলৈ পাবা। ঠিক আছে। তেওঁলোকে প্ৰি নেটেল কেয়াৰ, পষ্ট নেটেল কেয়াৰ, প্ৰেগনেণ্ট এণ্ড লেক্টেটিং মহিলাবিলাকক তেওঁলোকে এডভাইচ দিয়ে। ঠিক আছে। নিউট্ৰিশ্যন ছিকিউৰিটি প্ৰভাইড কৰিবলৈ চেষ্টা কৰে। ভেকচিনেশ্যন ড্ৰাইভত তেওঁলোকৰ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে আশা ৱৰ্কাৰ। আমি দেখিছোঁ পলিঅ' যেতিয়া বুণ্ড হয় তেতিয়া আশা ৱৰ্কাৰবিলাক কিমান লাগি ধৰে। ঠিক আছে। আয়ুষ্মান ভাৰত যোজনা, যিটো আয়ুষ্মান ভাৰত কাৰ্ড আছে সেইটোৰ বিষয়ে এৱাৰনেছ আনিবৰ কাৰণে আশা ৱৰ্কাৰবিলাকে যথেষ্ট মানে চেষ্টা কৰে। তো আশা ৱৰ্কাৰবিলাক গ্ৰাউণ্ড লেভেলত, কমিউনিটি লেভেলত হেল্থ ৱৰ্কাৰ হয়। ঠিক আছে। আৰু তেওঁলোকক পেইড কৰা হয়, পইচা দিয়া হয়। কিন্তু তেওঁলোকৰ যিটো আশা ৱৰ্কাৰবিলাকক যিটো ৰিমিউনেৰেশ্যন দিয়া হয়, যিটো দৰমহা দিয়া হয় খুবেই কম হয় মানে। তো তাৰ কাৰণেও এতিয়া লাগিছিলে যে আশা ৱৰ্কাৰবিলাকৰ দৰমহাটো বৃদ্ধি কৰি দিব লাগে, তেওঁলোকৰ ছ'চিয়েল ছিকিউৰিটি দিব লাগে, পেঞ্চন দিব লাগে, তেনেকুৱা ধৰণৰ দাবীবোৰ আহি আছে। কাৰণ কমিউনিটি লেভেলত আশা ৰুৰেল এৰিয়াবিলাকত আশা ৱৰ্কাৰবিলাকৰ তেওঁলোকে কি কয় হেল্থ কেয়াৰ এৱাৰনেছ অনাৰ ক্ষেত্ৰত আৰু হেল্থ কেয়াৰ একচেচিবিলিটি দিয়াৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। ঠিক আছে। তো আশা ৱৰ্কাৰ যে ৰিক্ৰুটমেণ্ট দিছিলে সেইটো এটা গেম চেঞ্জিং হৈ গৈছিলে। মাষ্টাৰ প্লেন এইটো। লেক অফ ডায়েগনষ্টিক টুলছ এভেইলেবিলিটি এণ্ড গ্ৰয়িং ৰিলাক্টেন্স অফ কোৱালিফাইড প্ৰেক্টিশ্যনাৰ্ছ টু ৱৰ্ক ইন দ্য আণ্ডাৰ ৰিচ'ৰ্চ ৰুৰেল এৰিয়াছ। তো আজিকালি ডায়েগনষ্টিক টুলবিলাকৰ অভাৱ দেখিবলৈ পোৱা যায়। ঠিক আছে। এতিয়া তুমি যেতিয়া অকণমান কিবা ইমাৰ্জেঞ্চি হ'ল, তোমালোকৰ ডিষ্ট্ৰিক্টৰ যিখন হস্পিটেল ঠিক আছে তাত লৈ যাবা, ডিছপেঞ্চেৰীত লৈ যাবা, তাত ক'ব যে নাই এইটো বেমাৰ ট্ৰিটমেণ্ট আমি কৰিব নোৱাৰোঁ, আমাৰ তাত চিলিণ্ডাৰ গেছ নাই। ঠিক আছে। গেছ চিলিণ্ডাৰ নাই, গেছ চিলিণ্ডাৰ মানে অক্সিজেন চিলিণ্ডাৰ নাই, গতিকে আমি ইয়াত ট্ৰিটমেণ্ট কৰিব নোৱাৰোঁ, আমাৰ ইয়াত ICU নাই, ইণ্টেনচিভ কেয়াৰ ইউনিট নাই আমাৰ ইয়াত, গতিকে আপোনালোকে GMCH লৈ যাওক। ঠিক আছে। তো তাৰপৰা কি হয় আকৌ গুৱাহাটীলৈ আহিবলগীয়া হয়। তো ট্ৰিটমেণ্টটো ডিলে হৈ যায়, কেতিয়াবা ৰাস্তাতে মানুহ ঢুকাই যায়গৈ, পেচেণ্টবোৰ ঢুকাই যায়গৈ। ঠিক আছে। তো সেইবোৰ কিহৰ কাৰণে হয়? কাৰণ সেই ডিষ্ট্ৰিক্ট লেভেলত যিবোৰ হস্পিটেল আছে তাত যিবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইবোৰ বহুত প'ৰ হয়। তাত না বেডৰ সংখ্যা ভালকৈ আছে। ঠিক আছে। বহুতে তলিতে শুই যাব লাগে। ঠিক আছে। তাৰপিছত তাত অক্সিজেন চিলিণ্ডাৰৰ অভাৱ আছে, ইণ্টেনচিভ কেয়াৰ ইউনিটৰ অভাৱ আছে, যিবোৰ এক্সৰে মেচিন, আল্ট্ৰাচাউণ্ড মেচিন তেনেকুৱা ধৰণৰ মেচিনৰ অভাৱ। ঠিক আছে। তাৰপিছত ডায়েগনষ্টিক টুলবিলাকৰ অভাৱ আছে। ঠিক আছে। সেইকাৰণে কি হয় গাঁৱত যেতিয়া তোমালোকে হস্পিটেলত যাবা বা ডিষ্ট্ৰিক্টৰ হস্পিটেলত যাবা, তাৰপৰা তোমাৰ GMCHলৈ ৰেফাৰ কৰি দিব। কাৰণ গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেলত এইবোৰ সুবিধা আছে। ঠিক আছে। ছাৰ্ভিচ ডেলিভাৰী চেলেঞ্জেছ, ল' কোৱালিটি কেয়াৰ, মিছ ডায়েগনচিছ, এতিয়া ভুলকৈ ট্ৰিটমেণ্ট কৰা দেখিবলৈ পোৱা যায়। আমাৰ এই বা এজনী কি হৈছিলে, তেখেতৰ বৰমাগৰাকী ভৰিত মানে ইনফেকশ্যন হৈছিলে, ভৰিত ইনফেকশ্যন হৈছিলে, কিবা অপাৰেশ্যন কৰিছিলে, অপাৰেশ্যন হওঁতে মানে টেষ্ট দিছিলে। তো টেষ্ট দিওঁতে মানে টেষ্টটো আই থিংক ইনফেক্টেড আছিলে। তো ভৰিত মানে অপাৰেশ্যন কৰিছিলে, তো ভৰিত সেই ইনফেকশ্যনটো মানে বেছি হৈ গ'ল আৰু লাষ্টত গৈ পেলাই মানুহজনী ঢুকাই থাকিলে। তেনেকুৱা ধৰণৰ মিছ ট্ৰিটমেণ্ট হোৱা দেখিবলৈ পোৱা যায়। ইনচাফিচিয়েণ্ট ট্ৰেইনিং অফ হেল্থ ৱৰ্কাৰবিলাক কেতিয়াবা এনেকৈ বেজি দিয়ে, বেজী দি পেলাই এনেকৈ খোলকাই লোৱাওঁতে মাংস এনেকৈ ছিঙি পেলাই গুচি আহে, ভালকৈ বেজি দিব নাজানে, সিডালে বিচাৰি নাপায়, ক'ত আছে সিডালে বিচাৰি নাপায়। ঠিক আছে। তো সেইবিলাক হেল্থ ৱৰ্কাৰ মানে ইনচাফিচিয়েণ্ট ট্ৰেইনিং দিয়া হৈছে। ইনকাৰেক্ট মেডিকেশ্যন দিব লাগে, পেটৰ ঔষধ দিছে, হাৰ্টৰ ঔষধ। ঠিক আছে। ইনকাৰেক্ট মেডিকেশ্যন, মুনাফা MBBS ডক্টৰ আমি বহুত দেখিবলৈ পাওঁ, জালি ডক্টৰ দেখিবলৈ পাওঁ আমি। ঠিক আছে। ফেক ডক্টৰ দেখিবলৈ পাওঁ, ফেককৈ চাৰ্টিফিকেট উলিয়াই পেলাই তেওঁলোকে মেডিকেল প্ৰেক্টিশ্যনাৰ হিচাপে নিজৰ জবটো কৰি থাকে। তো তেওঁলোকৰ চাৰ্টিফিকেটৰ পিছত গম পোৱা যায় ফেক চাৰ্টিফিকেট। ঠিক আছে। ইনকাৰেক্ট মেডিকেশ্যন কণ্ট্ৰিবিউট টু প্ৰিভেলেণ্ট ল' কোৱালিটি কেয়াৰ, access barriers, social and financial disparities prevent access to healthcare services, particularly for disabled, mentally challenged and elderly population. তো
তো যিখিনি ডিসেবল মানুহ আছে, PWD মানুহ আছে, মেণ্টেলি চেলেঞ্জ মানুহ আছে, মেণ্টেলি ইল পিপুল আছে আৰু এল্ডাৰলি পপুলেশ্যন আছে, সেইবিলাক বৰ্তমান ভালনাৰেবল ছেকশ্যনত পৰে, ৰাইট? ছ'চাইটিৰ খুব ভালনাৰেবল ছেকশ্যনত পৰে। তেওঁলোকৰ কাৰণে কিন্তু হেল্থ কেয়াৰ ছাৰ্ভিচেছ খুব কমেই দেখিবলৈ পোৱা যায়। যিটো গেৰিয়াট্ৰিক কেয়াৰ বুলি কোৱা হয়, যিখিনি এল্ডাৰলি পপুলেশ্যন আছে তেওঁলোকৰ যেতিয়া কেয়াৰ ল'ব, সেইটো গেৰিয়াট্ৰিক কেয়াৰ বুলি কোৱা হয়। গেৰিয়াট্ৰিক নে গেৰিয়াট্ৰিক বুলি কওঁ, গেৰিয়াট্ৰিকো হ'ব পাৰে। তো সেই কেয়াৰটোৰ ওপৰত UPSC কুৱেশ্যন সুধিছিলে, যে এল্ডাৰলি পপুলেশ্যনৰ কেয়াৰটোৰ ওপৰত UPSC কুৱেশ্যন সুধিছিলে। সেই এল্ডাৰলি পপুলেশ্যন, মেণ্টেলি ইল বা চেলেঞ্জ বা PWD যিখিনি মানুহ আছে তেওঁলোকৰ হেল্থ কেয়াৰ ছাৰ্ভিচত কিন্তু কিছুমান বেৰিয়াৰ দেখিবলৈ পোৱা যায়। ডমিনেন্স অফ প্ৰাইভেট হস্পিটেল, আৰু সেইকাৰণে পাব্লিক হস্পিটেল যিবিলাক আছে, গভৰ্ণমেণ্টৰ হস্পিটেল আছে, সিহঁতে কি হৈছে জনসাধাৰণৰ যিটো নিড সেইটো পূৰ কৰিব পৰা নাই। ঠিক আছে, 100টা মানুহৰ ভিতৰত মাত্ৰ 35টা মানুহেহে তাত হস্পিটেলত বেড পাবলৈ সক্ষম হয়। তো যিবিলাক পইচা থকা মানুহ সিহঁতে পাব্লিক হস্পিটেল, গভৰ্ণমেণ্টৰ হস্পিটেলত নাযায়। সেই গভৰ্ণমেণ্ট হস্পিটেল ইমান লেতেৰা, ভালকৈ থকা সুবিধা নাই, অক্সিজেন চিলিণ্ডাৰ নাই, লেট্ৰিন বাথৰুমৰ ভাল অৱস্থা নহয়, চেনিটেশ্যন ইমান বেয়া, হাইজিনিটি অকণো নাই, ইমান লেতেৰা পেতেৰা গোটেইখন। তাত গ'লে দুটামান বেমাৰ বেছিহে হৈ আহিব। ঠিক আছে, এনেকৈ ধৰণে কোৱা দেখিবলৈ পোৱা যায়। তো পইচা আছে গতিকে প্ৰাইভেট হস্পিটেলত যাওঁ, ধুনীয়া টাইলছ লগোৱা ৰুম আছে, ধুনীয়া AC লগোৱা হস্পিটেল, AC লগোৱা ৰুম আছে। ঠিক আছে, হস্পিটেল বেড ধুনীয়াকৈ দিব। ঠিক আছে, তাৰ লগতে এটাচ লেট্ৰিন বাথৰুম, ধুনীয়া ধুনীয়া বাথৰুম থাকিব। ফোন কৰি মাতিলে লগত কলিং বেল বজালেই নাৰ্ছ ডক্টৰ দৌৰি আহে। ইমান ধুনীয়া হেল্থ কেয়াৰ ছাৰ্ভিচ দিছে, গতিকে পইচা আছে যেতিয়া আমি প্ৰাইভেট হস্পিটেলত যাওঁ। তো লাহে লাহে এতিয়া প্ৰাইভেট হস্পিটেলবিলাকে কি হৈছে ডমিনেন্সটো বাঢ়ি গৈছে। হ'ব, কাৰণ তেওঁলোকে বেটাৰ হেল্থ কেয়াৰ ফেচিলিটি দিবলৈ সক্ষম হৈছে। ইন দ্য ফাইনেন্সিয়েল ইয়েৰ খালি তাত কি হয়, প্ৰাইভেট হস্পিটেলত দামটো বেছি হয়। এটা টেষ্ট কৰোঁতে গভৰ্ণমেণ্টত যিখিনি ফ্ৰী টেষ্ট সেইখিনি প্ৰাইভেটত তোমাৰ দাম দি পেলাই কৰিব লাগিব। ঠিক আছে, গভৰ্ণমেণ্টত যদি কম দামত হয় ছাবচিডিত, গভৰ্ণমেণ্টতো বহুত ছাবচিডি দিয়ে। প্ৰাইভেটত যদি কোনোবা এটা টেষ্ট কৰোঁতে, ব্লাড টেষ্ট কৰোঁতে 2000 টকা লয়, গভৰ্ণমেণ্টত আকৌ 1000 টকাতে হৈ যায়। তো প্ৰাইভেট হস্পিটেলৰ বেটাৰ হেল্থ কেয়াৰ ফেচিলিটি দিয়ে, কিন্তু সেই হিচাপে দামটোও লয় কিন্তু। তো ধনী মানুহখিনিয়ে প্ৰাইভেট হস্পিটেল যাব পাৰিব, কিন্তু যিখিনি দুখীয়া দৰিদ্ৰ মানুহ আছে সিহঁতৰ গভৰ্ণমেণ্ট হস্পিটেলে যাব লাগিব। আৰু সেইকাৰণে গভৰ্ণমেণ্ট হস্পিটেলবিলাক অভাৰ বাৰ্ডেন হৈ গৈছে। আৰু বেছিকৈ গভৰ্ণমেণ্ট হস্পিটেল খোলাৰ দৰকাৰ আছে, য'ত ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ বনায়, ভাল ডায়েগনষ্টিক টুলবিলাক আনে। ঠিক আছে, ICUবিলাক আনে। ঠিক আছে, ইন দ্য ফাইনেন্সিয়েল ইয়েৰ 2020, 70% অফ দ্য হস্পিটেল মাৰ্কেট শ্বেয়াৰ এণ্ড 63% অফ হস্পিটেল বেডছ ৱেৰ কণ্ট্ৰল বাই দি প্ৰাইভেট ছেক্টৰ প্ৰভাইডাৰ্ছ। তো হস্পিটেলৰ যিবোৰ বেড দিয়ে তাত তোমাৰ প্ৰাইভেট ছেক্টৰ প্ৰভাইডাৰবোৰে কণ্ট্ৰলটো বেছি। 70% অফ দ্য হস্পিটেল মাৰ্কেট শ্বেয়াৰ, আৰু হস্পিটেল যিটো মাৰ্কেট আছে, হস্পিটেলৰ এটা মাৰ্কেট আছে ন, হস্পিটেলৰ বস্তুবোৰ যি আছে সেইবোৰ কিনা বেচা কৰিব লাগিব, যিবোৰ ডায়েগনষ্টিক টুল আছে, মেচিনবিলাক আছে, X-ray মেচিন, সেইবোৰ কিনা বেচা কৰিব লাগিব। তো হস্পিটেলৰ এটা মাৰ্কেট আছে। ঠিক আছে, টেবলেটবিলাক কিনা বেচা কৰিব লাগিব। ঠিক আছে, তো হস্পিটেলৰ মাৰ্কেটটো শ্বেয়াৰ কিন্তু 70% প্ৰাইভেট পিপলৰ হয় বা প্ৰাইভেট ছেক্টৰৰ হয়। ভাবিছোৱা, হস্পিটেল মাৰ্কেটটো 70%ই প্ৰাইভেটে কণ্ট্ৰল কৰে। আউট অফ পকেট এক্সপেণ্ডিচাৰ, সেইটো মানে এনেকুৱা তোমাৰ পকেটত 100 টকা আছে, তাৰ পৰা তুমি কিমানখিনি হেল্থৰ নামত খৰচ কৰিবলগীয়া হৈছে। ঠিক আছে, মানুহ এটা 30,000 টকা চাকৰি পায়, 2 মাহ ঠিকে চলি আছিলে, 3 নম্বৰ মাহটোত মানে হস্পিটেলাইজ হৈ যাবলগীয়া হ'ল এসপ্তাহৰ কাৰণে। তো তেখেতৰ সেই 30,000 টকাৰ 10-15,000 টকা হস্পিটেলৰ নামত, হেল্থৰ নামত খৰচ কৰিবলগীয়া হ'ল। তো সেই 30,000 টকা বা 10-15,000 টকা যে বা তেখেতে হেল্থৰ নামত খৰচ কৰিবলগীয়া হ'ল, সেইটো হৈছে আউট অফ পকেট এক্সপেণ্ডিচাৰ। তোমাৰ ইনকামৰ তুমি কিমানখিনি টকা হেল্থৰ নামত খৰচ কৰিছা। আউট অফ পকেট এক্সপেণ্ডিচাৰ কনষ্টিটিউটেড 39.4% অফ কাণ্ট্ৰিজ টোটেল হেল্থ এক্সপেণ্ডিচাৰ। ঠিক আছে, তো টোটেল কাণ্ট্ৰিখনৰ টোটেল হেল্থ এক্সপেণ্ডিচাৰ 39.4%তে আউট অফ পকেট এক্সপেণ্ডিচাৰ হয়। ৱৰ্ল্ড মেলেৰিয়া ৰিপৰ্টৰ কথা কৈছে। মেলেৰিয়াটো কি হয় এতিয়া? মেলেৰিয়াটো তোমাৰ হয় এটা লাইফ থ্ৰেটেনিং ডিজিজ কজড বাই দি প্লাজমোডিয়াম পেৰাচাইট ট্ৰেন্সমিটেড টু হিউমেনছ থ্ৰু দ্য বাইটছ অফ ইনফেক্টেড ফিমেল এন'ফিলিডছ। আমি পঢ়িছিলোঁ মাইকী এন'ফিলিছ মহ, সেই মাইকী এন'ফিলিছ মহে কি কৰে, মেলেৰিয়া বেমাৰটো বিয়পায়। ইট ইজ এণ্ডেমিক ইন ট্ৰপিকেল এণ্ড ছাব ট্ৰপিকেল ৰিজন। তো সেই মেলেৰিয়া যিটো আছে বেমাৰটো, সেইটো এণ্ডেমিক হয় ট্ৰপিকেল আৰু ছাব ট্ৰপিকেল ৰিজনবিলাকত।
ইনক্লুডিং পাৰ্টছ অফ ইণ্ডিয়া। ফিভাৰ হয়, হেডেক হয়, ফেটিক হয়, মাছল এক হয়। তো এইবোৰ তাৰ কিছুমান চিম্পটম দেখিবলৈ পোৱা যায়। ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন ৰিলিজ ইটছ ৱৰ্ল্ড মেলেৰিয়া ৰিপৰ্ট 2024। তো WHOয়ে ৱৰ্ল্ড মেলেৰিয়া ৰিপৰ্ট উলিয়াইছিলে 2024 চনত। কি কৈছে তাত? অফাৰিং এ ডিটেইল এছেছমেণ্ট অফ গ্ল'বেল এণ্ড ৰিজনেল ট্ৰেণ্ডছ ইন মেলেৰিয়া বাৰ্ডেন। তো মেলেৰিয়া কিমান কি হৈছে গ্ল'বেল লেভেলত, ৰিজনেল লেভেলত, ঠিক আছে, তাৰ ট্ৰেণ্ডিংটো কেনেকুৱা চলিছে তাৰ ওপৰত ডিটেইল এছেছমেণ্ট আগবঢ়াইছিলে। তাক কেনেকৈ প্ৰিভেণ্ট কৰিব পাৰি, কণ্ট্ৰল কৰিব পাৰি তাৰ ওপৰতো গাইডলাইন দিছিলে। While global figures indicate a rise in malaria incidence, India has recorded significant progress in reducing cases and fatalities. তো ইণ্ডিয়াত মেলেৰিয়াৰ ফলত মেলেৰিয়াৰ কেছবোৰ কমিবলৈ ধৰিছে আৰু মেলেৰিয়াৰ ফলত যে মানুহ মৰে সেইটো কমিবলৈ ধৰিছে। মেলেৰিয়া কেছেছ ইনক্ৰিজ টু 263 মিলিয়ন ইন 2023। তো 2023 চনত 263 মিলিয়ন মানুহ মেলেৰিয়া কেছৰ দেখিবলৈ পোৱা গৈছিলে। The WHO African region continues to be the most affected. তো আফ্ৰিকাৰ যিবোৰ কাণ্ট্ৰি আছে এতিয়া থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিৰ ভিতৰত পৰি আছে, বহুত প'ৰ বেকগ্ৰাউণ্ডৰ হৈ আছে। তো তেওঁলোকৰ হেল্থ কেয়াৰ এক্সেছ ভালকৈ নাই, প্ৰিভেণ্টিভ আৰু হেল্থ কেয়াৰ ছিষ্টেম ভালকৈ নাই, ঠিক আছে। সেইকাৰণে তাত কি হৈছে আফ্ৰিকান কাণ্ট্ৰিবিলাকত টোটেল গ্ল'বেল কেছেছৰ 94% আফ্ৰিকান ৰিজনতে হোৱা দেখিবলৈ পোৱা গৈছে। তো 100টা যদি মেলেৰিয়া কেছ ওলাইছে তাৰে 94টা কেছ আফ্ৰিকাৰ পৰা আহিছে। ইণ্ডিয়াছ প্ৰগ্ৰেছ ৰিডাকশ্যন ইন কেছেছ ড্ৰপ বাই 69%। তো ইণ্ডিয়াত বৰ্তমান মেলেৰিয়া কেছেছবোৰ কমকৈ দেখিবলৈ পোৱা গৈছে। ৰিডাকশ্যন ইন ডেথ ফেল বাই 68%। তো মেলেৰিয়াৰ ফলত যিটো ডেথ হয় তাতো ইণ্ডিয়াত কমকৈ দেখিবলৈ পোৱা গৈছে। Global recognition in 2024, India officially exited high burden to high impact group of countries. তো ইণ্ডিয়াত বৰ্তমান মেলেৰিয়া কেছেছবোৰ কমকৈ দেখিবলৈ পোৱা যায় আৰু মেলেৰিয়াৰ ফলত মৃত্যু কমকৈ হোৱা দেখিবলৈ পোৱা গৈছে। ভেকচিনেশ্যন উলিয়াইছে WHO কিছুমান মেলেৰিয়া ভেকচিন এপ্ৰুভ কৰি দিছে, ঠিক আছে। তো WHO এপ্ৰুভ কৰা ভেকচিনবিলাকৰ ফলত এতিয়া মেলেৰিয়া কেছেছবোৰ অকণমান কম হ'বলৈ ধৰিছে। নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5, নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে কথা হৈছে। দ্য নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5 কণ্ডাক্টেড বিটুইন 2019 এণ্ড 21। তো লাষ্ট টাইম যেতিয়া নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে হৈছিলে ফাৰ্ষ্ট নম্বৰটো হৈছিলে 2019 চনৰ পৰা 21 চনৰ ভিতৰত হৈছিলে। তাৰপিছত কিন্তু নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে হোৱা নাই, এইটো হয়তো হ'ব, ঠিক আছে। এতিয়া এইটো অহা বছৰটো এতিয়া হেৰি হোৱা কথা আছে, চেঞ্চাছ হোৱা কথা আছে, তো তাৰ মাজতে হৈ যাব পাৰে। তো নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5 2019 পৰা 21 চনত হৈছিলে। ইট অফাৰ্ছ কম্প্ৰিহেনচিভ ইনচাইটছ ইনটু ইণ্ডিয়াছ হেল্থ এণ্ড ডেমোগ্ৰাফিক ইণ্ডিকেটৰ্ছ। ইট ছাৰ্ভ এজ এ পিভটেল টুল for policymakers, researchers and public health professionals to assess progress and identify areas requiring attention. তো নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে যিখিনি ডাটা দিব সেইখিনি পলিচি মেকাৰবোৰৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। তো সেই ডাটাটো চাই পেলাই গম পাব আচ্ছা এতিয়া এইটো বেমাৰৰ ওপৰত আমি কাম কৰিব আছে, এইটো ছেক্টৰৰ ওপৰত কাম কৰিব আছে। তো পলিচি মেকাৰবিলাকে পলিচি বনাবৰ কাৰণে ইজি হৈ যায়, তেওঁলোকে ডাটা বেছ পলিচি বনাবৰ কাৰণে সক্ষম হয়। ৰিচাৰ্চ কৰিবৰ কাৰণে ইজি হৈছে, যেতিয়া ডাটাটো পোৱা যায় এতিয়া মেলেৰিয়া মানে বেমাৰটো বেছিকৈ হৈছে, তো মেলেৰিয়াৰ ওপৰত আমি ভেকচিন বনাব লাগিব। তো ৰিচাৰ্চাৰ্ছবিলাকে লগৰ মেলেৰিয়াৰ ওপৰত কাম কৰিব লাগিছে, ঠিক আছে। তো কোনকেইটা এৰিয়াত বেছিকৈ এটেনশ্যন দিব দৰকাৰ সেইটো আইডেণ্টিফাই কৰিবৰ কাৰণে ইজি কৰি দিয়ে। কি ফাইণ্ডিংছ ফ্ৰম নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5 ভেৰি ইম্পৰ্টেণ্ট। তো নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5-এ কি ফাইণ্ডিং আমাক দিয়ে। ফাৰ্টিলিটি ট্ৰেণ্ডছ, টোটেল ফাৰ্টিলিটি ৰেট ডিক্লাইন টু 2.0। তো ইয়াত কি হৈছে যিটো টোটেল ফাৰ্টিলিটি ৰেট আছে সেইটো তোমাৰ 2.0লৈকে ডিক্লাইন হৈছে। মানে এতিয়া এজনী মহিলাই তেওঁৰ যিটো ৰিপ্ৰডাক্টিভ এজ আছে, ঠিক আছে, সেই ৰিপ্ৰডাক্টিভ এজৰ ভিতৰত ৰিপ্ৰডাক্টিভ টাইমৰ ভিতৰত মাত্ৰ 2টা সন্তান জন্ম দিয়ে। ভালে হৈছে, আজিকালি এইটো আমি সেইটো মানে কি হৈছে পপুলেশ্যন কণ্ট্ৰল কৰিবৰ কাৰণে দিছিলে, ৰাইট। ইন্দিৰা গান্ধীয়েতো পপুলেশ্যন কণ্ট্ৰল কৰিবৰ কাৰণে বন্ধীকৰণ কৰি দিছিলে।
তেনেকুৱা ধৰণৰ ফাৰ্ষ্ট পদক্ষেপো লোৱা দেখিবলৈ পোৱা গৈছে ঠিক আছে মানুহৰ ইচ্ছা এগেইনষ্টত গৈ পেলাই তেওঁলোকক বন্ধীকৰণ কৰি দিছিলে তো কি হৈছে আমাৰ আচলতে পলিচিটো এনেকুৱা হ'ল এতিয়া আমি UPSC কাৰণে যেতিয়া এপ্লাই কৰোঁ স্মল ফেমিলি নৰ্মখন আমি উলিয়াব লাগে তাত আমি চাইন কৰিব লাগে তাত লিখা থাকে যে তোমাৰ কিমানটা সন্তান আছে তাৰ যদি দুটাতকৈ বেছি সন্তান আছে হয়তো তুমি সেইটো চাকৰিৰ কাৰণে যোগ্য নহ'ব পাৰা বা তুমি চৰকাৰী চাকৰি জইন কৰাৰ পিছতো তুমি যদি দুটাতকৈ বেছি সন্তান আছে তুমি সেই চৰকাৰী চাকৰিটো হেৰুৱাব পাৰা তো যিখিনি গভৰ্ণমেণ্ট এমপ্লয়ি আছে তেওঁলোকৰ ষ্ট্ৰিক আছে যে তেওঁলোকে দুটাতকৈ বেছি সন্তান জন্ম দিব নালাগে যাতে ইণ্ডিয়াৰ পপুলেশ্যনটো কণ্ট্ৰল হৈ থাকিব তো সেই দুটা সন্তানৰ কনচেপ্টটো অহালৈকে এতিয়া লাহেকৈ আমাৰ টোটেল ফাৰ্টিলিটি ৰেটটো 2.0 লৈ আহি গৈছে ঠিক আছে আৰু আজিকালি খাদ্য অভ্যাসতে বহুত চেঞ্জেছ আহিছে ঠিক আছে সেইকাৰণে কি হৈছে বা বিশেষ বেলেগ কাৰণতো ল'ৰা ছোৱালী জন্ম হোৱাটো বা প্ৰেগনেঞ্চি কনচেপ্ট হোৱাটো অকণ টান হৈ গৈছে মহিলাবিলাকে 30 বছৰ ওপৰ পাৰ হৈ যোৱাৰ লগে লগে 30 বছৰ ঠিকে আছে 35 বছৰ পাৰ হৈ যোৱাৰ লগে লগে মহিলাবিলাকৰ প্ৰেগনেঞ্চি কনচেপ্ট কৰিবৰ কাৰণে দিগদাৰ হয় ঠিক আছে গতিকে যিমান ডিলে গৈ বিয়া পাতিবৰ কাৰণে তেওঁলোকৰ সিমানে প্ৰেগনেঞ্চি কনচেপ্ট হ'বৰ কাৰণে দিগদাৰ হোৱা দেখিবলৈ পোৱা যায় তো সেইবোৰ কাৰণতো কি হৈছে ফাৰ্টিলিটি ৰেটটো 2.0 লৈ কমি অহা দেখিবলৈ পোৱা গৈছে তো তেওঁলোকে এডপ্ট কৰিবলগীয়া হয় IVF কৰিবলগীয়া হয় ঠিক আছে চাৰগেচি কৰিবলগীয়া হয় তেনেকুৱা ধৰণৰ অল্টাৰনেটিভ মেথডবোৰ ল'বলগীয়া হয় বায়'লজিকেল সন্তান নহ'লে সেইবোৰ অল্টাৰনেটিভ কিছুমান মেথড আছে যিবোৰ আমি অলৰেডি ডিছকাছ কৰি আহিছোঁ আগলৈও ডিছকাছ কৰিম তাৰোপৰি কি হৈছে এতিয়া অন্য কোনোবা কাৰণত এতিয়া কি হয় মেলবিলাকৰ স্পাৰ্ম কাউণ্টটো কমি গৈছেগৈ সেই অভামটো মহিলাগৰাকীৰ অভামটো ফাৰ্টিলাইজ কৰিবৰ কাৰণে যিটো স্পাৰ্ম কাউণ্ট লাগে সেইখিনি ইনাফ নাথাকে সেইকাৰণে তেখেতে মানে কি হৈছে সন্তান জন্ম দিয়াত ব্যৰ্থ হৈছে তো সেইবিলাক কাৰণতো কি হৈছে তোমাৰ টোটেল ফাৰ্টিলিটি ৰেটটো কমি যোৱা দেখিবলৈ পোৱা গৈছে পাঁচখন ষ্টেট আছে বিহাৰ মেঘালয় উত্তৰ প্ৰদেশ ঝাৰখণ্ড মণিপুৰ তাত তোমাৰ কি হৈছে ফাৰ্টিলিটি ৰেটটো 2.1 হৈ আছে কিন্তু বৰ্তমান গোটেই অল ইণ্ডিয়া লেভেলত ফাৰ্টিলিটি ৰেটটো 2.0 লৈ গুচি গৈছে মানে এজনী মহিলাৰ মেক্সিমাম দুটা সন্তানে দেখিবলৈ পোৱা গৈছে হম দো হামাৰে দো এনেকুৱা ধৰণৰ শ্লোগান কিছুমান চলি আছিলে হম দো হামাৰে দো ঠিক আছে ছেক্স ৰেচিঅ' ইম্প্ৰুভমেণ্টছ অভাৰঅল ছেক্স ৰেচিঅ' ইনক্ৰিজ টু 1020 ফিমেলছ পাৰ 1000 মেলছ এতিয়া আমি যিটো 2011 চনৰ চেঞ্চাছ আছিলে তাত আমি পাইছিলোঁ যে ইণ্ডিয়াত বৰ্তমান 943 আই থিংক 943 ফিমেল আছে এগেইনষ্ট 1000 মেলছ তো 2011 চনৰ চেঞ্চাছৰ মতে 1000 মেলৰ এগেইনষ্টত 943 গৰাকী ফিমেল আছে কিন্তু যেতিয়া নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে কৰিলে 5 নম্বৰটো 2019 পৰা 21 ভিতৰত তাত গম পালে যে 1000 মেলছৰ এগেইনষ্টত 1020 ফিমেল হৈ গৈছে মানে ফিমেলৰ সংখ্যাটো বাঢ়ি গৈ আছে এই 2015 চনত যে আনিছিলে বেটি বচাও বেটি পঢ়াও অভিযান ঠিক আছে সুকন্যা সমৃদ্ধি অভিযান তেনেকুৱা ধৰণৰ অভিযানবিলাক কি ক'লে কন্যা সন্তান জন্ম দিবৰ কাৰণে তেওঁলোকক এনকাৰেজ কৰিলে তো ফিমেল ফৰ্টিচাইড ফিমেল ইনফেণ্টিচাইড সেইবোৰ খুবেই কাৰ্ভ কৰিলে কিছুমান ষ্ট্ৰিক্ট পেনাল্টি আনিলে হাৰ্ছ পানিছমেণ্ট কিছুমান আনিলে ঠিক আছে তো সেই কাৰণে কি হ'ল ইণ্ডিয়াত লাহে লাহে ছেক্স ৰেচিঅ'টো ইম্প্ৰুভমেণ্ট হোৱা দেখিবলৈ পোৱা গ'ল বৰ্তমানতো মেলতকৈ ফিমেল বেছিহে হৈ গ'ল 1000 মেলৰ এগেইনষ্টত 1020 ফিমেল ইজ দ্য হায়েষ্ট চিন্স দ্য ফাৰ্ষ্ট মডাৰ্ণ চেঞ্চাছ ইন 1881 এইটো ধুনীয়া ইনফৰ্মেশ্যন দিলে যে 1881তে কি হৈছিলে প্ৰথমটো মডাৰ্ণ চেঞ্চাছ ইণ্ডিয়াত হৈছিলে তাৰ আগতেও হৈছিলে কিন্তু গোটেই অল ইণ্ডিয়া লেভেলত হোৱা নাছিলে গোটেই অল ইণ্ডিয়া লেভেলত প্ৰথমটো মডাৰ্ণ চেঞ্চাছ হৈছিলে 1881ত মেটাৰ্নেল এণ্ড চাইল্ড হেল্থ ইনষ্টিটিউচনেল বাৰ্থ মানে হস্পিটেলত জন্ম হোৱা আগতে কি হৈছিলে আমাৰ দেউতাহঁত ঠিক আছে মাহঁত খুব কমেই আছিলে যে হস্পিটেলত জন্ম হৈছিলে ঘৰতে বেছিভাগ জন্ম হৈছিলে তো ঘৰত জন্ম হোৱাৰ কাৰণে তেওঁলোকৰ খুব তেজ যায় বা যিখিনি এতিয়া হেল্থ কেয়াৰ ফেচিলিটি লাগে সেইখিনি দিব নোৱাৰা হৈ যায় ঠিক আছে গতিকে কেতিয়াবা মেটাৰ্নেল মৰ্টেলিটি ৰেটটো আমি দেখিবলৈ পাওঁ যিগৰাকী মাক আছে মাক ঢুকাই যায় ঠিক আছে অত্যাধিক তেজ যোৱাৰ কাৰণে বা কেতিয়াবা বাচ্চাটো
কমপ্লিকেশ্যন আহিবলৈ তেওঁৰ উশাহ নিশাহ লোৱাত প্ৰব্লেম হোৱা দেখিবলৈ পোৱা যায় ঠিক আছে তো বাচ্চাটো ঢুকাই যায় তো ইনফেণ্ট মৰ্টেলিটি ৰেটটো দেখিবলৈ পোৱা যায় কিন্তু এতিয়া হস্পিটেলত জন্ম দিবলৈ ষ্টাৰ্ট কৰিছে ইনষ্টিটিউচনৰ বাৰ্থবোৰ বাঢ়িবলৈ ধৰিছে সেইকাৰণে বৰ্তমান মেটাৰনেল মৰ্টেলিটি ৰেট আৰু ইনফেণ্ট মৰ্টেলিটি ৰেট দুটাই কমি যোৱা দেখিবলৈ পোৱা গৈছে তো আৰ্বান এৰিয়াবিলাকত তোমাৰ 94% ইনষ্টিটিউচনেল বাৰ্থ দেখিবলৈ পোৱা যায় আৰু ৰুৰেল এৰিয়াত 87% ইনষ্টিটিউচনেল বাৰ্থ দেখিবলৈ পোৱা যায় আৰু এভাৰেজ যদি ধৰে অল ইণ্ডিয়া লেভেলত 89% তো 100টাৰ ভিতৰত 89টা পোৱালীয়ে হস্পিটেলত জন্ম হয় বাকী 11টা পোৱালীহে ঘৰত জন্ম হয় সেই 11টা নাইকিয়া কৰিব লাগিব তেতিয়াহে MMT আৰু IMTটো কমি যাব চ' IMR আৰু MMR মেটাৰনেল মৰ্টেলিটি ৰেট আৰু ইনফেণ্ট মৰ্টেলিটি ৰেট কমি যাব ফুল ইমিউনাইজেশ্যন মানে চবকে ভেকচিনেশ্যন কৰা হৈছে এতিয়া ইণ্ডিয়াত পলিঅ' ড্ৰপটো ইমানে ফেমাছ হ'ল আমাৰ যি অমিতাভ বচ্চন আছিলে তেখেতে যিটো কৈছিলে ডাইলগ পলিঅ' কিট দৌগুণ সেই পলিঅ' কিট দৌগুণ সেইটো ইমানে ফেমাছ হ'ল ঠিক আছে সেইকাৰণে কি কয় এনেকুৱা ধৰণৰ এডভাৰটাইজমেণ্টবিলাকক তেনেকুৱা ধৰণৰ চেলিব্ৰিটি জইন কৰিব লাগে ঠিক আছে চেলিব্ৰিটি জইন কৰাৰ লগে লগে মানুহৰ এটেনশ্যনটো পাবলৈ সক্ষম হয় এনে নৰ্মেল এডভাৰটাইজমেণ্ট এটা দিছে বৰ এটা মানুহৰ এটেনশ্যন পাবলৈ সক্ষম নহয় কিন্তু যেতিয়া তেওঁলোকে কোনোবা নামী দামী এনেকুৱা ধৰণৰ চেলিব্ৰিটি আছে যাৰ বহুত ফেন ফ্ল'য়িং আছে ঠিক আছে তেনেকুৱা ধৰণৰ চেলিব্ৰিটিৰ দ্বাৰা এনেকুৱা ছ'চিয়েলি ইম্পৰ্টেণ্ট যিবোৰ এডভাৰটাইজমেণ্ট আছে সেইবোৰ যেতিয়া কৰায় তেতিয়া সেইবোৰৰ কি হয় এটা বহুত বেছি বহুলভাৱে প্ৰসাৰ আৰু প্ৰচাৰ পাবলৈ সক্ষম হয় তো পলিঅ' কিট দৌগুণ বুলি ক'লে অমিতাভ বচ্চনৰ ভইচটো কাণত নিজে নিজে বাজিছে ঠিক আছে আৰু ইউ পি আইটো এতিয়া অমিতাভ বচ্চনৰ ভইচটো ইউজ কৰি থাকে ৰাইট এআই দি পেলাই দেৱীয়াৰ সজ্জনো ঠিকেই তো ইণ্ডিয়াত বৰ্তমান কি হ'ল পলিঅ'ৰ পৰা ফ্ৰী হৈ গ'ল পলিঅ' কিট বোন ইমানেই খোৱালে যে ইণ্ডিয়াত বৰ্তমান পলিঅ' কেছ দেখিবলৈ পোৱাই নাযায় গাঁৱে গাঁৱে গৈ পেলাই সেই যে মই কৈছোঁ আশা ৱৰ্কাৰবিলাক কমিউনিটি লেভেলত কাম কৰে গাঁও লেভেলত কাম কৰে গাঁৱে গাঁৱে গৈ ঘৰে ঘৰে গৈ পলিঅ' বোন ইমানেই খোৱালে যে ইণ্ডিয়াত বৰ্তমান পলিঅ' কেছেছবোৰ নাইকিয়া হৈ গ'ল পূৰা এলিমিনেট হৈ গ'ল ঠিক তেনেকৈ এতিয়া আমাৰ টাৰ্গেট লোৱা হৈছে যে আমি মেলেৰিয়াটো এলিমিনেট কৰি দিম TB2 টিউবাৰকুলোচিছ সেইটো এলিমিনেট কৰি দিম ঠিক আছে সেইটো এতিয়া আমাৰ 2025 চনৰ টাৰ্গেট আছিলে TB এলিমিনেশ্যন প্ৰগ্ৰেমৰ আণ্ডাৰত যে ইণ্ডিয়াত TBটো এলিমিনেট কৰিম কিন্তু বৰ দুৰ্ভাগ্যজনকভাৱে 2025ত গোটেই পৃথিৱীৰ ভিতৰতে হায়েষ্ট TB যদি পেচেণ্ট আছে ইণ্ডিয়াতে আছে ঠিক আছে তো ফুল ইমিউনাইজেশ্যন হৈ গৈছে পূৰা ভেকচিনেশ্যন হৈ গৈছে ক'ভিড-19 টাইমত ক'ভিচিল্ড কোভেক্সিন সেই দুটা ভেকচিন আছিলে সকলোৱে আমি বুকিং কৰিছোঁ কোৱিন পৰ্টেল আছিলে তাত আমি ৰেজিষ্টাৰ কৰিছোঁ বুকিং কৰিছোঁ আৰু গৈ পেলাই ভেকচিনেশ্যন লৈছোঁ বুষ্টাৰো লৈছোঁ আনকি ঠিক আছে গতিকে ফুল ইমিউনাইজেশ্যন হৈ গৈছে গাঁৱে ভূঞে সকলোতে কি হৈছে ক'ভিডৰ ভেকচিনেশ্যন দিবৰ কাৰণে সক্ষম হৈছিলে ঠিক তেনেদৰে বাকীবোৰ যিবোৰ ভেকচিনেশ্যন আছে ঠিক আছে এনকেফ্লাইটিছে হওক বা বাকীবোৰে হওক তো সেইবোৰৰ ফুল ইমিউনাইজেশ্যন পাবলৈ সক্ষম হৈছে কভাৰেজ তাৰ কাৰণে এটা মিছন আহিছিলে মিছন ইন্দ্ৰধনুষ ঠিক আছে তো কেতিয়াবা সোধে মিছন ইন্দ্ৰধনুষ কিহৰ লগত জড়িত ভেকচিনেশ্যন ড্ৰাইভৰ লগত জড়িত যাতে আমাৰ ইমিউনিটিটো ষ্ট্ৰং হৈ যায় ঠিক আছে আৰু ফুল গোটেই অল ইণ্ডিয়া যাতে ফুল ইমিউনাইজেশ্যন আহি যায় কভাৰেজ এমং চিলড্ৰেন এজ 12 to 23 months ইনক্ৰিজ ফ্ৰম 62% to 77%। তো কি হৈছে এতিয়া যিখিনি চিলড্ৰেন আছে সকলোৱে কভাৰ কৰিলে যিবিলাকৰ বয়স 12ৰ পৰা 24 মাহ মানে এবছৰৰ পৰা 2 বছৰ যিখিনি চিলড্ৰেন আছে বেবী আছে সেইবিলাক সকলোকে কি কৈছে ফুল ইমিউনাইজেশ্যন ভেকচিনেশ্যন কৰা হৈ গৈছে তো ইণ্ডিয়াত বৰ্তমান 100টা বেবীৰ ভিতৰত 77টা বেবীয়ে তোমাৰ ভেকচিনেশ্যন পাবলৈ সক্ষম হৈছে সেই 77টো আমি আৰু ইনক্ৰিজ কৰিব লাগিব 90+ কৰিব লাগিব তেতিয়াহে চিলড্ৰেনবিলাক কি হ'ব সেই ডিজিজবোৰৰ পৰা প্ৰিভেণ্ট কৰিবলৈ সক্ষম হ'ব এটা হেল্থি চিলড্ৰেন বা হেল্থি বেবী পাবলৈ সক্ষম হ'ব নিউট্ৰিশ্যন এণ্ড এনিমিয়া slight decline from 38% to 36% among children under 5 তো 5 বছৰ তলৰ যিখিনি ল'ৰা ছোৱালী আছিলে এটা ষ্টাণ্টিং মই কৈছিলোঁ ষ্টাণ্টিং মানে কি বয়স বাঢ়ি গৈছে কিন্তু হাইটটো বঢ়া নাই ঠিক আছে তো তেনেকুৱা ধৰণৰ কিন্তু ষ্টাণ্টিং এতিয়া ডিক্লাইন হ'বলৈ আৰম্ভ কৰিছে কিহৰ কাৰণে কাৰণ নিউট্ৰিশ্যনেল ছিকিউৰিটি হৈছে ঠিক আছে এনিমিয়াও আমি এতিয়া কমিবলৈ
এনিমিয়া কিন্তু সেই কি হৈছে বাঢ়িছেহে এনিমিয়াটো বাঢ়ি গ'ল এনিমিয়া বিশেষকৈ সেইবোৰ ওমেনৰ ভিতৰত দেখা যায় যিবোৰ বয়স 15 পৰা 49 বছৰ 15 to 49 ইয়াৰ্ছৰ যিবোৰ ওমেন আছে তেওঁলোকৰ মাজত আমি এনিমিয়া দেখিবলৈ পোৱা যাওঁ তো তেজত যেতিয়া হিমোগ্লোবিনৰ অভাৱ হয় তেতিয়া এনিমিয়া বুলি ক'ব পাৰোঁ আমি ঠিক আছে তেজত কি হৈছে হিমোগ্লোবিনৰ অভাৱ হিমোগ্লোবিনে কি কৰে তেজত অক্সিজেনটো সৰবৰাহ কৰে তো সেইকাৰণে এনিমিয়া হ'লে মূৰ ঘূৰাই যায় ঠিক আছে অক্সিজেনৰ অভাৱ তেজত হিমোগ্লোবিন কম হোৱাৰ কাৰণে অক্সিজেন ব্ৰেইনলৈ পहुঁচাব পৰা নাই বাকীবোৰ অংগলৈ কি হৈছে মানে অক্সিজেনটো দিবগৈ পৰা নাই তো ছাফিচিয়েণ্ট অক্সিজেনৰ অভাৱত মূৰ ঘূৰণি দেখিবলৈ পোৱা যায় ঠিক আছে তো এনিমিয়া তোমাৰ 15 বছৰৰ পৰা 49 বছৰ বয়সৰ যিখিনি ওমেন আছে তেওঁলোকৰ মাজত 57% এনিমিয়া হোৱা দেখিবলৈ পোৱা যায় তো নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে কৈছে যে 100গৰাকী মহিলাৰ ভিতৰত 57গৰাকী মহিলাৰে কি হৈছে যাৰ বয়স 15 পৰা 49 বছৰ তেওঁলোকৰ এনিমিয়া হোৱা দেখিবলৈ পোৱা গৈছে অবেচিটিৰ ওপৰত অলৰেডি লাষ্ট ইয়াৰ UPSC এখন এছে লিখিবৰ কাৰণে দিছিলে ঠিক আছে অবেচিটি এণ্ড লাইফষ্টাইল ডিজিজ এতিয়া আমি ৰাতিপুৱা উঠি পেলাই মুখ হাত ধুই পেলাই কোনো ধৰণৰ এক্সাৰচাইজ নাই মেডিটেশ্যন নাই ডাইৰেক্ট খোৱা বোৱা লাগি যাওঁ খাই পাই ডাইৰেক্ট অফিচ যায় স্কুল যায় আহিব আগতে খেলা ধূলা আছিলে বাহিৰলৈ যায় অকণ দৌৰা ফুৰা কৰে আজিকালি নাই মোবাইলতে গেম খেলিব ইউটিউব স্ক্ৰল কৰিব ডুম স্ক্ৰলিং কৰি আকৌ শুই যাব আকৌ সন্ধিয়া সময় উঠি পেলাই ধুনীয়াকৈ ম'ম' চাওমিন এগাল খাই আহিবগৈ তো তেনেকুৱা ধৰণৰ লাইফষ্টাইল হোৱাৰ কাৰণে আমাৰ কি হৈছে অবেচিটি বাঢ়ি গৈছে ওজন বাঢ়ি গৈছেগৈ তাৰ ফলত কি হৈছে আমি ডায়েবেটিছৰ দৰে বেমাৰ দেখিবলৈ পাইছোঁ ঠিক আছে কলেষ্ট্ৰল বাঢ়ি গৈছেগৈ হাৰ্ট এটেকবোৰ দিনক দিনে বাঢ়িবলৈ ধৰিছে এমং ওমেন ইনক্ৰিজ ফ্ৰম 21% to 24% এমং মেন 19% to 23% তো অবেচিটি বৰ্তমান মেন আৰু ওমেন দুয়োটাতে দেখিবলৈ পোৱা যায় 100গৰাকী মহিলাৰ ভিতৰত 24গৰাকী মহিলাই অবেচিটি অভাৰৱেটৰ সন্মুখীন হ'বলগীয়া হয় আৰু মেনৰ ভিতৰত 100টা মেনৰ ভিতৰত 23টা মেনেই অবেচিটি সন্মুখীন হ'বলগীয়া হয় তো মেনবিলাকতো এটলিষ্ট কাম কৰিব ওলাই গৈ যায় কাৰণ তেওঁলোকে লেবাৰ ফ'ৰ্চত পাৰ্টিচিপেট কৰিব লাগে ৱৰ্কিং এজ পপুলেশ্যনত থকা মেনবোৰ ওলাই গৈ যায় ঠিক আছে কিছুমান মেন আকৌ নিজাববীয়াকৈ কি হয় এক্টিভলি ফিজিকেল এক্সাৰচাইজত জড়িত হৈ থাকে ঠিক আছে ওমেনবিলাকৰ এতিয়া লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেটটো কম ঠিক আছে তেওঁলোকে ওলাই গৈ যোৱা খুব কমে হয় ঘৰতে থাকে তেওঁলোক ঠিক আছে তো তেওঁলোকৰ মাজত সেই ফিজিকেল এক্সাৰচাইজ এক্টিভিটিবোৰ কমকৈ দেখিবলৈ পোৱা যায় তো মেনৰ তুলনাত ওমেনৰ কিন্তু অবেচিটি ৰেটটো বেছি 100গৰাকী ওমেনৰ ভিতৰত 24গৰাকী ওমেন অবেচিটি চিকাৰ হয় আৰু মেনৰ ভিতৰত 100ৰ ভিতৰত 23গৰাকী মেন অবেচিটি হোৱা দেখিবলৈ পোৱা যায় তো ওমেনবিলাকে এতিয়া কি কৰিব লাগিব ঘৰতে অকণমান ফিজিকেল এক্সাৰচাইজ কৰিব লাগিব য়োগা কৰিব লাগিব ঠিক আছে ৰাতিপুৱা অকণ খোজ কাঢ়িব লাগিব দৌৰা অভ্যাস কৰিব লাগিব মেলবিলাকেও সেইটো কৰিব লাগিব ওমেন্স এম্পাৱাৰমেণ্ট ডিচিছন মেকিং এপ্ৰক্সিমেটলি 88.7% অফ ওমেন পাৰ্টিচিপেট ইন হাউচ হোল্ড ডিচিছন ঠিক আছে তো 100গৰাকী ওমেনৰ ভিতৰত 88গৰাকী ওমেনে আজিকালি ঘৰুৱা যিবোৰ ডিচিছন আছে তাত পাৰ্টিচিপেট কৰে আগতে কিন্তু নাছিলে আগতে পেট্ৰিয়াৰ্কেল ছ'চাইটি তো যিকোনো ডিচিছন কি হয় ঘৰৰ মতাকেইটাই কৰিব কিবা এটা ইভেণ্ট পাতিছে ঘৰৰ মতাকেইটা লগ হ'ব ইভেণ্টটো পাতিব ওমেনৰ অপিনিয়ন কি আছে তেওঁলোকৰ ভইচ কি আছে এইবোৰ নুশুনে একো কিন্তু আজিকালি ওমেনবিলাকে ইনকামো কৰিছে তেওঁলোকে এডুকেটেডো হৈছে গতিকে তেওঁলোকৰ অপিনিয়নবিলাকক কি হৈছে গুৰুত্ব দিয়া হৈছে গতিকে ঘৰুৱা যিবোৰ ডিচিছন আছে তাত 88গৰাকী মহিলাই কি হৈছে পাৰ্টিচিপেট কৰা দেখিবলৈ পোৱা গৈছে ইণ্ডিকেটিং প্ৰগ্ৰেছ ইন জেণ্ডাৰ ইকুৱেলিটি নিউ ডাটা পইণ্টছ ইণ্ট্ৰডিউচ তো নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5ত কিছুমান নতুন ডাটা সোমোৱা হৈছিলে যেনে প্ৰি স্কুল এডুকেশ্যন ঠিক আছে স্কুলত যোৱাৰ আগতে ঘৰুৱাভাৱে যিখিনি শিক্ষা দিয়া হয় সেইখিনি প্ৰি স্কুল এডুকেশ্যন বুলি কোৱা হয় তাৰ ওপৰত ডাটা কিমানে ঘৰুৱা শিক্ষা পাইছে কিমানে নাই দিয়া আমাৰ আগতে স্কুল যোৱাৰ আগতে অ ক খ শিকাই পঠিয়াইছিলে তো স্কুলত যেতিয়া মাতিব দিয়া ফটাফট মাতি দিব একদম বৰ তালি বজাই দিয়ে একদম ঠিক আছে ডিছেবিলিটি এক্সেছ টু টয়লেট ফেচিলিটিছ কিমানে টয়লেট ফেচিলিটি আছে কিমানে নাই পোৱা তো সেইকাৰণে আমি দেখিছিলোঁ বিদুৰ ভাই মুভিখনত তাৰ কি হৈছিলে এতিয়া যিবোৰ BPL কাৰ্ড আছিলে বা তেনেকুৱা ধৰণৰ মানুহ আছিলে তাত কি কৈছিলে টয়লেট ফেচিলিটি দিছিলে লেট্ৰিন ঘৰ বনাই দিছিলে চৰকাৰীভাৱে ডিছেবিলিটি কেনেকুৱা ধৰণৰ ডিছেবিলিটি আছে মানুহৰ ঠিক আছে কিমান পাৰ্চেণ্টলৈকে ডিছেবিলিটি আছে তাৰ ওপৰত ডাটা বনাব ডেথ ৰেজিষ্ট্ৰেশ্যন কিমানৰ মৃত্যু হ'ল এতিয়া কিছুমান মানুহ ঢুকাই যায়গৈ কিন্তু মৃত্যু হোৱা মানে ৰেজিষ্ট্ৰেশ্যন নকৰে
যেনেকৈ জন্ম হওঁতে ৰেজিষ্ট্ৰেশ্যন কৰাব লাগে, তো বাৰ্থ চাৰ্টিফিকেট দিয়ে, ঠিক তেনেদৰে মৃত্যু হ'লেও ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ডেথ চাৰ্টিফিকেট ল'ব লাগিব, ঠিক আছে, আত্মীয় স্বজনত দিব লাগিব। কিন্তু ডেথ ৰেজিষ্ট্ৰেশ্যন নকৰাৰ কাৰণে সেই মানুহটো ঢুকাইছেনে নাই গভৰ্ণমেণ্টে গম নাপায়। তো সেই মানুহটো যদি ৰেচন কাৰ্ড আছিলে সেই মানুহটোৰ নামত দালি চাউল সেইবোৰ দিয়ে থাকে, ঠিক আছে, সেই মানুহটোৰ নামত অৰুণোদয় স্কিমত পইচা আহিয়ে থাকে, সেই মানুহটোৰ নামত PM কিষাণ সন্মান যোজনা আণ্ডাৰ 6,000 rupees আহিয়ে থাকে। তো মানে কি হয়, কিছুমান মানুহ মৰাৰ পিছতো মানে কি হয় তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন নকৰে আৰু তেওঁলোকৰ নামত অহা দালি চাউল আৰু গোটেই কেছ ট্ৰান্সফাৰখিনি তেওঁলোকে সেই হয়তো অফিচটোৰ কোনোবা কাৰক মানুহে এমপ্লয়ীয়ে নহ'বা ৰিলেটিভে লৈ থাকে, ঠিক আছে। মানুহটো মৰাৰ পিছতো তেওঁ যিখিনি সুবিধা পাইছিলে সেইখিনি লৈ থাকে, সেইকাৰণে মৰাৰ পিছত ডেথ ৰেজিষ্ট্ৰেশ্যন কৰিব দিছে আৰু ডেথ চাৰ্টিফিকেট উলিয়াবৰ কাৰণে দিছে। কেতিয়াবা ওলোটাকৈ দেখিবলৈ পোৱা যায়, কিছুমান মানুহ কি হয় আগতীয়াকৈ মৰা বুলি দেখাই দিয়ে, তো ডেথ চাৰ্টিফিকেট উলিয়াই দিয়ে, ডেথৰ ৰেজিষ্ট্ৰেশ্যন হৈ যায়। তো সেইবিলাক মানুহে এইটো দেখাব লাগে যে মই মৰা নাই, মই জীয়াই আছোঁ, গতিকে মোক সুবিধাখিনি লাগে, তেনেকুৱা ধৰণৰ কেছো দেখিবলৈ পোৱা যায়। মেনচুৱেল হাইজিন প্ৰেক্টিছ, তো হাইজিন প্ৰেক্টিছটো মেনচুৱেল যিটো হাইজিন প্ৰেক্টিছ আছে সেইটো কেনেকুৱা ধৰণৰ হৈছে তাৰ ওপৰত ডাটা উলিয়াব লাগিব। আমাৰ তাত যেতিয়া মেনচুৱেল হাইজিন প্ৰেক্টিছ কৰিছিলে, মই আগতেও কৈছোঁ যে এক্সট্ৰাকৈ এখন বেডত শুবৰ কাৰণে দিয়ে, মাটিত শুবৰ কাৰণে দিয়ে, ঠিক আছে, তেওঁ খোৱা বোৱা যিবোৰ বাচন বৰ্তন আছে এক্সট্ৰাকৈ দিয়া হয়, তেওঁক আকৌ চুব নোৱাৰিব, খোৱা একো বস্তু চুব নোৱাৰিব, যি বস্তু চুৱে সেয়াই ধুই দিব লাগিব, ঠিক আছে, সেইটো এক্সট্ৰিম লেভেলৰ আছিলে। সেইটো সময়ত যিহেতু তেওঁলোকৰ টেষ্ট বেছিকৈ যায়, তো তেওঁলোকক আৰাম দিব লাগে, ৰেষ্ট দিব লাগে, তেনেকুৱা ধৰণৰ আছিলে। কিন্তু ইয়াত একদম চোৱা বনাই পেলালে গোটেইখন, ঠিক আছে। তো আজিকালি সেইটো অকণমান কমিছে, বিশেষকৈ আৰবান ছেমি আৰবান আৰু এডুকেটেড ওমেনবিলাকৰ মাজত দেখিবলৈ পোৱা যায় যে তেওঁলোকে সেই চোৱা কনচেপ্টটো নাইকিয়া কৰিছে, তেওঁলোকে ৰেষ্ট লোৱা দেখিবলৈ পোৱা যায়, মেনচুৱেল লিভ লোৱা দেখিবলৈ পোৱা যায়, ঠিক আছে। যিবোৰ ঘৰুৱা ওমেন আছে তেওঁলোকে আজিকালি এক্সট্ৰাকৈ তেনেকৈ বিচনাত নুশুৱে, তেনেকুৱা চোৱা তেনেকুৱা ধৰণৰ প্ৰেক্টিছ নকৰে, ঠিক আছে, ঘৰুৱা কামখিনি কৰি থাকে, কিন্তু যেতিয়া মেনচুৰেশ্যন টাইম হয় তেতিয়া অকণমান ৰেষ্ট লয় আৰু ঘৰৰ সহায়ক হিচাপে কোনোবা মহিলা ৰাখি লয় বা তাইৰ হাজবেণ্ডে সহায় কৰি দিয়ে বা ওচৰৰ কোনোবা নিজৰ কাজিন ভাই ভণ্টি তেওঁলোকে হেল্প কৰি দিয়া দেখিবলৈ পোৱা যায়। তো সেই হাইজিন প্ৰেক্টিছটো মেনচুৰেশ্যন টাইমত আজিকালি বহুত ভাল হৈছে, আগৰ সেই চোৱা প্ৰেক্টিছটো নাইকিয়া হৈছে। এণ্ড এবৰ্চন মেথডছ এণ্ড ৰিজনছ, ঠিক আছে, এবৰ্চন মেথড কি কি আছিলে সেইবোৰ এতিয়া তাৰ ওপৰতো নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5-এ কিছুমান ডাটা ইনক্লুড কৰিছে। Implications for policy and planning, healthcare access, the rise in institutional births and immunization rates reflects improved healthcare access, yet the persistent high anemia rates highlight the need of the targeted nutritional intervention. তো হেল্থকেয়াৰ এক্সেছৰ কথা কৈছে, এতিয়া ইনষ্টিটিউশ্যনৰ বাৰ্থবোৰ বাঢ়ি গৈছে, ইমিউনাইজেশ্যন বাঢ়ি গৈছে, তাৰ ফলত কি হৈছে, তাৰ ফলত এইটোৱে দেখাইছে যে হেল্থকেয়াৰ এক্সেছটো এতিয়া কি হৈছে ইম্প্ৰুভ হৈছে। সকলোৱে ইণ্ডিয়াত ফুল ইমিউনাইজেশ্যন হৈ গৈছে, সকলোৱে ভেকচিনেশ্যন পাইছে, মানে কি হেল্থকেয়াৰ এক্সেছটো নট অনলি আৰ্বান এৰিয়া, গাঁও এৰিয়া, ৰুৰেল এৰিয়াটো সেইটো গাঁৱে ভূঞে শিপাই গৈছে, ঠিক আছে। গাঁৱতো যদি এতিয়া ইনষ্টিটিউশ্যনেল বাৰ্থ 87% হ'বলৈ ধৰিছে, মানে কি হৈছে গাঁৱতো হেল্থকেয়াৰ এক্সেছটো পাবলৈ সক্ষম হৈছে। তথাপিও এতিয়া কি হৈছে কিন্তু এনিমিয়া ৰেটটো হাই হৈ আছে, তেনেকুৱা ধৰণৰ আমি তথ্যৰ পৰা গম পাওঁ যে আমি এতিয়াও কিন্তু কিছুমান টাৰ্গেটেড নিউট্ৰিচনেল ইণ্টাৰভেনশ্যন কৰিব লাগিব, ঠিক আছে, টাৰ্গেটেড এপ্ৰ'চ ল'ব লাগিব আৰু ইনফ্ৰাষ্ট্ৰাকচাৰটো ইম্প্ৰুভ হোৱা স্ক'পটো আছেই। পপুলেশ্যন কণ্ট্ৰল, দ্য ডিক্লাইন ইন টোটেল ফাৰ্টিলিটি ৰেট বৰ্তমান কিমান 2.2, কিছুমান ষ্টেটত এতিয়া 2.1 হৈ আছে। তো টোটেল ফাৰ্টিলিটি ৰেটটো ডিক্লাইন হৈছে, 2.2 হৈছে। এইটো কি ছাজেষ্ট কৰে, ইফেক্টিভ ফেমিলি প্লেনিং ইনিচিয়েটিভ। তো সেইকাৰণে আজিকালি কথা আছে, আজিকালি এতিয়া ঘৰত ছাপ'জ হাজবেণ্ড আৰু ৱাইফ দুজনে চাকৰি কৰে, তো তেওঁলোকৰ এতিয়া বাচ্ছা ফেমিলি প্লেনিং কৰিবৰ কাৰণে সময় নাই, জবৰ লগত নিজৰ কেৰিয়াৰৰ লগত ইমানেই বিজি হৈ আছে, নিজৰ কেৰিয়াৰ প্ৰগ্ৰেছৰ লগত, যে তেওঁলোকে মষ্ট অফ দি টাইম ওৱান চাইল্ড ফেমিলি প্লেনিং কৰা দেখিবলৈ পোৱা যায়, ঠিক আছে। কাৰণ তেওঁলোকে নিজৰ জবৰ লগত বিজি, কেৰিয়াৰৰ লগত বিজি, কোনেও নিজৰ জবটো এৰিব নিবিচাৰে, ঠিক আছে, সকলোৱে নিজৰ নাম এটা হোৱাটো বিচাৰে, তাৰ লগত জড়িত হৈ থাকে। তো ফেমিলি প্লেনিঙত তেওঁলোকে ওৱান চাইল্ড পলিচি কৰা দেখিবলৈ পোৱা যায়, ঠিক আছে, বা মেক্সিমাম 2 চাইল্ড পলিচি কৰিব দেখিবলৈ পোৱা যায়। বেছি বাচ্ছা হৈ পেলাই হ'লে তেওঁলোকৰ নিজৰ প্ৰব্লেম হ'ব, এই বেবী কেয়াৰত বহুত টাইম যাব, ঠিক আছে। তাৰোপৰি কি দেখিবলৈ পোৱা যায় আজিকালি, বেবী এটা সৰুৰ পৰাই ডাঙৰ দীঘল কৰি তাক এখন খোৱা বোৱা সকলো ব্যৱস্থা কৰি এখন স্কুলত পঠোৱা, ভাল কলেজত পঠোৱা, ঠিক আছে, যেতিয়ালৈকে চাকৰি নাপায় তেতিয়ালৈকে ঘৰৰ পৰা ছাপৰ্ট দি থকা, পইচা দি থকা, তাৰ বহুত টকা যায়।
তো ল'ৰা এটাই সৰুৰ পৰা ডাঙৰ দীঘল কৰি খুৱাই বোৱাই কাপোৰ পিন্ধাই স্কুলে কলেজে পঢ়াই চাকৰি এটা পোৱালৈকে গোটেই সমস্ত খৰচ ঘৰৰ ওপৰত থাকে মাক দেউতাক দুজনে চাকৰি কৰিলে ভালেই তেওঁলোকৰ এটলিষ্ট অকণমান ফাইনেন্সিয়েল ষ্টেবিলিটি থাকিব কিন্তু অকল যদি ঘৰত এজনে চাকৰি কৰে তেতিয়া তেওঁলোকৰ ওপৰত বাৰ্ডেনটো আহি যায় তো সেইকাৰণে কি হ'ল ফাইনেন্সিয়েল বাৰ্ডেনৰ কাৰণেও ওৱান চাইল্ড পলিচি দেখিবলৈ পাইছোঁ বা মেক্সিমাম 2 চাইল্ড পলিচি দেখিবলৈ পাইছোঁ ঠিক আছে তাৰপৰা আমাৰ স্মল ফেমিলি নৰ্মৰ কনচেপ্টটো আছেই যিবোৰ গভৰ্ণমেণ্ট এমপ্লয় আছেই তেওঁলোকে মেক্সিমাম 2টা চাইল্ডে প্ৰডিউচ কৰিব পাৰিব তো এইবিলাক ইনিচিয়েটিভ লোৱাৰ কাৰণে কি হৈছে এতিয়া ইফেক্টিভ ফেমিলি প্লেনিং হৈছে আৰু টোটেল ফাৰ্টিলিটি ৰেটটো কমি গৈছে 2.0 হৈছে আৰু পপুলেশ্যনটো কণ্ট্ৰল হোৱা দেখিবলৈ পোৱা গৈছে আৰু কি যিবোৰ ষ্টেটত যেনে মেঘালয়ত য'ত টোটেল ফাৰ্টিলিটি ৰেট 2.1 হৈ আছে সেইবোৰ আমি অকণ ফ'কাছ ষ্ট্ৰেটেজি বনাব লাগিব তাতো এৱাৰনেছ আনিব লাগিব যে পপুলেশ্যন বেছি হ'লে আমাৰ কি কি প্ৰব্লেম হ'ব পাৰে আমাৰ দেশৰ ৰিচোৰ্চৰ ওপৰত যে এটা ষ্ট্ৰেছ পৰিব দেখিছে আমাৰ জবলেছ গ্ৰ'থ হৈ আছে পপুলেশ্যন যিমানে বাঢ়িব সেই হিচাপত আমাৰ জবৰ ক্ৰিয়েশ্যন হোৱা নাই তো পভাৰ্টিত গুচি যাব মেক্সিমাম পপুলেশ্যন ঠিক আছে ৰিচোৰ্চবোৰ খতম হৈ যাব আমাৰ ইকনমিৰ ওপৰতো প্ৰভাৱ পৰিব আমাৰ লাইফষ্টাইলৰ ওপৰতো প্ৰভাৱ পৰিব গতিকে সেইকাৰণে পপুলেশ্যন কণ্ট্ৰল কৰাটো খুবেই জৰুৰী সেইকাৰণে যিবোৰ ষ্টেটৰ পপুলেশ্যন বাঢ়ি আছে তাত অকণমান ফ'কাছ ষ্ট্ৰেটেজি ল'ব লাগিব এৱাৰনেছ আনিব লাগিব জেণ্ডাৰ ইকুৱেলিটি ইনহেন্স ফিমেল পাৰ্টিচিপেশ্যন ইন ডিচিশ্যন মেকিং প্ৰচেছ indicates progress necessitating continued effort to empower women তো জেণ্ডাৰ ইকুৱেলিটি আহি গৈছে এতিয়া আমি দেখিব পাইছোঁ আৰু ঘৰুৱা যিবোৰ ডিচিশ্যন মেকিং প্ৰচেছ আছে তাত পাৰ্টিচিপেট কৰিছে তেওঁলোকে লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেটটো বাঢ়িছে 37 হৈছেগৈ ঠিক আছে পঢ়া শুনা কৰা সুবিধা পাইছে হাইলি এডুকেটেড হ'বলৈ সুবিধা পাইছে তেওঁলোকে নিজৰ ষ্টাৰ্টআপ খুলিবলৈ সক্ষম হৈছে ঠিক আছে নাইকা তাৰ উদাহৰণ ইমাৰ্জিং হেল্থ চেলেঞ্জেছ The upstick in obesity rates calls for public health campaign promoting healthy lifestyle. তো ইণ্ডিয়া যাতে এটা হেল্থি লাইফষ্টাইল প্ৰমোট কৰে তাৰ কাৰণে বহুতখিনি পাব্লিক হেল্থ কেম্পেইনিং কৰা দেখিবলৈ পোৱা গৈছে এতিয়া মাৰাথন দৌৰ ওলোৱা দেখিবলৈ পোৱা গৈছে ঠিক আছে ডায়েবেটিছৰ ওপৰত ৰেলী ওলোৱা দেখিবলৈ পোৱা গৈছে ঠিক আছে তেনেকৈ কি কৈছে ফিজিকেল এক্টিভিটিটো তেওঁলোকে প্ৰমোট কৰিছে য়োগা প্ৰমোট কৰি দিছে ঠিক আছে যাতে মানুহে নিজৰ হেল্থক লৈ পেলাই সচেতন হওক এটা হেল্থি লাইফষ্টাইল লওক এই ৰিচেণ্টলি আমাৰ PM ডাঙৰীয়াই কৈছিলে যে আমাৰ যিটো ডেইলি খাদ্যাভ্যাস আছে তাত আমি 10%কৈ অইলৰ কনজাম্পশ্যন কমাব লাগিব যিমানখিনি বৰ্তমান অইল কনজাম্পশ্যন কৰি আছোঁ তাতকৈ 10% অইল কনজাম্পশ্যন কমাব লাগিব তেতিয়াহে আমাৰ কলেষ্ট্ৰল কমিব ঠিক আছে বেছিকৈ অইল কনজিউম কৰিলে কলেষ্ট্ৰল বাঢ়িব হাৰ্ট ৰেটৰ সংখ্যা বাঢ়ি যায়গৈ তো অইল কনজাম্পশ্যন কমাব লাগিব জাংক ফুডবোৰ ফাষ্ট ফুডবোৰ কনজাম্পশ্যন কমাব লাগিব ফিজিকেল এক্টিভিটিবোৰ বঢ়াব লাগিব ঠিক আছে এক্সাৰচাইজ কৰিব লাগিব য়োগা কৰিব লাগিব তেতিয়াহে আমাৰ হেল্থি লাইফষ্টাইল ল'বলৈ সক্ষম হ'ম নেশ্যনেল হেল্থ একাউণ্ট NHA এষ্টিমেট 2020 আৰু 21 and 22 তো নেশ্যনেল হেল্থ একাউণ্ট তাৰ যিবোৰ এষ্টিমেট আছে সেইবোৰ চাওঁ তো সেই নেশ্যনেল হেল্থ একাউণ্টৰ যিবোৰ এষ্টিমেট আছে সেইবোৰ কোনে ৰিলিজ কৰে সেইবোৰ ৰিলিজ কৰে ইউনিয়ন মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ তো আমাৰ মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰে নেশ্যনেল হেল্থ একাউণ্ট এষ্টিমেটটো প্ৰকাশ কৰে ঠিক আছে ইয়াক তোমাৰ কি প্ৰভাইড কৰিব ইট উইল প্ৰভাইড এ ডিটেইল অভাৰভিউ অফ হেল্থ এক্সপেণ্ডিচাৰ পেটাৰ্ণ ইন ইণ্ডিয়া ঠিক আছে তো ইণ্ডিয়াত হেল্থৰ ওপৰত কেনেকুৱা ধৰণৰ খৰচ কৰা হয় হেল্থ এক্সপেণ্ডিচাৰ পেটাৰ্ণটো অভাৰভিউ কৰা হ'ব তো নেশ্যনেল হেল্থ একাউণ্ট কোনে প্ৰকাশ কৰে মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ আৰু তাত কি হ'ব হেল্থৰ ওপৰত কেনেকুৱা ধৰণৰ এক্সপেণ্ডিচাৰ কৰা হৈছে তাৰ পেটাৰ্ণটো ইভালুৱেট কৰা হ'ব The NHA estimates have been released annually by Ministry of Health and Family Welfare since 2013 and 14. The Ministry of Health and Family Welfare 2013-14 চনৰ পৰাই নেশ্যনেল হেল্থ একাউণ্ট এষ্টিমেটবোৰ প্ৰকাশ কৰি আহিছে ইন লাইন উইথ দ্য নেশ্যনেল হেল্থ পলিচি 2002 তো নেশ্যনেল হেল্থ পলিচি 2002 চনত আহিছিলে সেই নেশ্যনেল হেল্থ পলিচি 2002 চনত সি ৰেকমেণ্ড কৰিছিলে যে কি কৰিব লাগে নেশ্যনেল হেল্থ একাউণ্ট এষ্টিমেটবোৰ প্ৰকাশ কৰিব লাগে তো নেশ্যনেল হেল্থ পলিচি 2002 চনৰ ৰেকমেণ্ডেশ্যন মতে মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰে 2013-14 চনৰ পৰা নেশ্যনেল হেল্থ একাউণ্ট এষ্টিমেটবোৰ প্ৰকাশ কৰিছে প্ৰিপেয়াৰ্ড বাই নেশ্যনেল হেল্থ একাউণ্ট টেকনিকেল ছেক্ৰেটেৰিয়েট আণ্ডাৰ দ্য গাইডেন্স অফ NHA ষ্টেয়াৰিং কমিটি ইয়াৰ পাৰ্পজটো কি ট্ৰেক দ্য ফাইনেন্সিয়েল ফ্ল'জ উইদিন দ্য হেল্থ কেয়াৰ ছিষ্টেম চ'ৰ্চেছ অফ ফাণ্ড এৰিয়াছ অফ স্পেণ্ডিং এণ্ড ইউটিলাইজেশ্যন পেটাৰ্ণছ তো সেইৰ ক্ষেত্ৰত
হেল্থ ছেক্টৰটোত হেল্থ কেয়াৰ ছিষ্টেমটোত ক'ৰ পৰা পইচা আহিছে, চ'ৰ্চেছ অফ ফাণ্ড, এৰিয়াছ অফ স্পেণ্ডিং, ক'ত পইচাখিনি খৰচ কৰিছে, ইউটিলাইজেশ্যন পেটাৰ্ণ, আৰু যিমানখিনি এলট কৰা হৈছে ফাণ্ড সিমানখিনি ভালকৈ ইউটিলাইজ কৰিছে নে নাই, নে তাৰপৰা ক'ৰবাত বেলেগতহে খৰচ কৰিছে, নে নিজৰ পকেটতে সোমোৱাই থৈ দিছে। তো তেনেকুৱা ধৰণৰ ফাইনেন্সিয়েল ফ্ল'বোৰ ট্ৰেক কৰিবৰ কাৰণে নেশ্যনেল হেল্থ একাউণ্ট এষ্টিমেটটো উলিয়াইছিলে। ঠিক আছে, এতিয়া ফাণ্ড কৰিব লগা ফাণ্ড কৰি দিছে, কিন্তু পইচাটো যিটো কামত দিছে সেইটো কামত খৰচ হৈছে নে যিখিনি অফিচাৰ আছিলে সেইখিনিয়ে পকেটত ভৰাই থৈ দিছে। ঠিক আছে, তেনেকুৱা ধৰণৰ কেছবোৰ উলিয়াবৰ কাৰণে নেশ্যনেল হেল্থ একাউণ্ট এষ্টিমেটছ ওলোৱা হয়। আৰু সেইটো এটা কি হৈছিলে, WHO, OECD, তো সেইবোৰ গ্ৰুপে কি কৰিছিলে, এটা গ্ল'বেল ষ্টেণ্ডাৰ্ড দিছিলে, সেইটো হ'ল ছিষ্টেম অফ হেল্থ একাউণ্ট 2011। তো 2011 চনত WHO আৰু OECDয়ে কি কৰিছিলে, ছিষ্টেম অফ হেল্থ একাউণ্ট তেনেকুৱা ধৰণৰ এটা গ্ল'বেল ষ্টেণ্ডাৰ্ড ডেভেলপ কৰিছিলে, এটা ফ্ৰেমৱৰ্ক ডেভেলপ কৰিছিলে। সেই ফ্ৰেমৱৰ্কটোৰ ওপৰত এতিয়া মই কৈছোঁ সদায় ইণ্টাৰনেশ্যনেল লেভেলত কিবা কনভেনশ্যন হ'ব, ফ্ৰেমৱৰ্ক আনিব, তাৰপিছত ইণ্ডিয়াই কি কৰিব, সেই ফ্ৰেমৱৰ্কটোৰ ওপৰত নিজৰ এক্ট এখন আনিব, পলিচি আনিব, ইনিচিয়েটিভ ল'ব, স্কিম আনিব, ৰাইট। তো WHOয়ে কি কৈছিলে, গ্ল'বেল ষ্টেণ্ডাৰ্ড এটা দিছিলে যে হেল্থ কেয়াৰতনো পইচাখিনি ক'ৰ পৰা আহিছে, ক'ত কেনেকৈ খৰচ হৈছে, ভালকৈ ইউটিলাইজ হৈছে নাই, তাৰ কাৰণে আমি কি কৰিম, গ্ল'বেল লেভেলত এটা ষ্টেণ্ডাৰ্ড ছিষ্টেম অফ হেল্থ একাউণ্ট এষ্টিমেট উলিয়াম। যেতিয়া দেখিলে যে WHOয়ে ইণ্টাৰনেশ্যনেল লেভেলত এনেকুৱা ধৰণৰ এটা হেল্থ একাউণ্ট এষ্টিমেট কৰিছে, তো আমাৰ ইণ্ডিয়াতো কৰিম। তো ইণ্ডিয়াত ধুনীয়াকৈ মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰে 2013-14 চনৰ পৰা নেশ্যনেল হেল্থ একাউণ্ট এষ্টিমেট উলিয়াবলৈ ষ্টাৰ্ট কৰিলে। তো তাৰ কিছুমান ইণ্ডিকেটৰ দিছে যে টোটেল হেল্থ এক্সপেণ্ডিচাৰ পাৰ্চেণ্টেজ অফ GDP, মানে GDP কিমান পাৰ্চেণ্ট তোমাৰ হেল্থৰ ওপৰত খৰচ কৰে, আৰু সেইটো বাঢ়ি গৈ আছে। ঠিক আছে, প্ৰতি বছৰে হেল্থৰ ওপৰত এক্সপেণ্ডিচাৰটো বাঢ়ি গৈ আছে। পাৰ কেপিটা টোটেল হেল্থ এক্সপেণ্ডিচাৰ সেইটো বাঢ়িছে। ঠিক আছে, গভৰ্ণমেণ্টৰ হেল্থ এক্সপেণ্ডিচাৰ কিমান আছে সেইটোও বাঢ়িছে। আউট অফ পকেট এক্সপেণ্ডিচাৰ, ঠিক আছে, সেইটো কিন্তু কমি গৈ আছে। এতিয়া গভৰ্ণমেণ্টে ইমানখিনি সুবিধা দিছে, এতিয়া গভৰ্ণমেণ্টে তোমাক হেৰি দিছে, আয়ুষ্মান কাৰ্ডখন দিছে। আয়ুষ্মান কাৰ্ডখনৰ আণ্ডাৰত তুমি প্ৰতি বছৰে 5 লাখ টকালৈকে হেল্থ ইঞ্চুৰেঞ্চ পাবা, কেছলেছ ট্ৰিটমেণ্ট পাবা। গতিকে তুমি 5 লাখ টকালৈকে তুমি টেনশ্যন ল'ব নালাগে। গতিকে তোমাৰ যিটো আউট অফ পকেট এক্সপেণ্ডিচাৰ আছে সেইটো কমি গুচি গৈছে। তো সেইটো নেশ্যনেল হেল্থ একাউণ্ট এষ্টিমেটত কৈছে যে মানুহৰ আউট অফ পকেট এক্সপেণ্ডিচাৰটো কমিবলৈ ধৰিছে, আৰু সেইটো এটা পজিটিভ ট্ৰেণ্ড হয়। ঠিক আছে, আৰু সেইকাৰণে কি হ'ব, এতিয়া ঘৰবিলাকৰ ওপৰত, মানুহৰ ওপৰত হেল্থৰ কাৰণে যিটো বাৰ্ডেন আছিলে, ফিজিকেল বাৰ্ডেন আছিলে, সেইটো কমি গৈছেগৈ। ঠিক আছে, প্ৰাইভেট ছেক্টৰ হেল্থ ইঞ্চুৰেঞ্চ এক্সপেণ্ডিচাৰ সেইটো বাঢ়িবলৈ ধৰিছে। তো প্ৰাইভেট ছেক্টৰবিলাকে আমাৰ হেল্থৰ ইঞ্চুৰেঞ্চ যে হয়, লাইফ ইঞ্চুৰেঞ্চ, হেল্থ ইঞ্চুৰেঞ্চ, তো প্ৰাইভেট ছেক্টৰবিলাকেও সেই লাইফ ইঞ্চুৰেঞ্চ, হেল্থ ইঞ্চুৰেঞ্চত পাৰ্টিচিপেট কৰিবলৈ ধৰিছে। গতিকে কি হৈছে, প্ৰাইভেট যিটো ইঞ্চুৰেঞ্চ কভাৰেঞ্চ আছে সেইটো বাঢ়িবলৈ ধৰিছে, কাৰণ গভৰ্ণমেণ্টে সকলো কাম কৰিব নোৱাৰে ন। গতিকে সেইকাৰণে PPP মডেল আনিছে, প্ৰাইভেট পাব্লিক পাৰ্টনাৰশ্বিপ মডেল আনিছে। তো সেই ইঞ্চুৰেঞ্চ কভাৰেজত প্ৰাইভেট ছেক্টৰো আগবাঢ়ি আহিছে, সেইটো এটা ভাল পদক্ষেপ। এক্সটাৰ্নেল আৰু ডনৰ ফাণ্ডিং সেইটো বাঢ়িবলৈ ধৰিছে। হায়াৰ ইণ্টাৰনেশ্যনেল ছাপৰ্ট, স্পেচিয়েলি পষ্ট পেণ্ডেমিক। তো পেণ্ডেমিকৰ পিছতে কি হৈ গৈছে, এতিয়া ইণ্টাৰনেশ্যনেল ছাপৰ্টটো বাঢ়ি গৈছেগৈ। ডিজিজ এক্সৰ নাম জানা নহয়, WHO যে কৈছে ডিজিজ এক্স, নেক্সট যিটো পেণ্ডেমিক হ'ব সেইটো হৈছে ডিজিজ এক্স। দ্য নেশ্যনেল হেল্থ একাউণ্ট এষ্টিমেটছ 2021 and 22 indicate a positive shift in India's health financing landscape. তো ইণ্ডিয়াত কি হৈছে, GDPৰ বেছিতকৈ বেছি পইচা হেল্থ ছেক্টৰৰ ওপৰত খৰচ কৰিবলৈ ধৰিছে। কেতিয়াৰ পিছত, পষ্ট পেণ্ডেমিকৰ পিছত। কাৰণ পেণ্ডেমিক লেভেলত আমাৰ যিটো হেল্থৰ ছেক্টৰ অৱস্থা সেইটো এক্সপ'জ হৈ গ'ল। চৰকাৰী হস্পিটেলত না বেড আছে, না ভেকচিন আছে, না অক্সিজেন চিলিণ্ডাৰ আছে। তো ইণ্ডিয়াৰ যিটো হেল্থ কভাৰ ছিষ্টেম সেইটো গোটেই ৱৰ্ল্ডৰ সন্মুখত এক্সপ'জ হৈ গ'ল। কিন্তু আমাৰ ফাৰ্মাচী ছেক্টৰটো বহুত ভাল হৈ আছে। আমাৰ ফাৰ্মাচী ছেক্টৰ বহুত ভাল, সিহঁতে কি কৰে, বৰ্তমান ফাৰ্মাচিউটিকেল হাব অফ দি ৱৰ্ল্ড হৈ গৈছে। পুনাৱালা ইনষ্টিটিউট আমি পঢ়িছিলোঁ তেতিয়া যে ক'ভিড-19 টাইমত কেনেকুৱা ধৰণৰ ডমেষ্টিক ভেকচিনেশ্যন বনাবলৈ সক্ষম হৈছিলে। থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাকো অপাৰেশ্যন মৈত্ৰী আছিলে নেকি, আই থিংক
থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাকক ভেকচিনেশ্যন দিবৰ কাৰণে সক্ষম হৈছিলে ঠিক আছে তেতিয়া আমি ভেকচিন বনাই নিজৰ নিটটো পূৰ কৰিলোঁ বেলেগকো এক্সপৰ্ট কৰি আছোঁ তো ইণ্ডিয়াৰ ফাৰ্মাচিউটিকেল হাবটো বহুত বঢ়িয়া হৈ আছে বেলেগে ব্ৰেণ্ডেড ড্ৰাগবোৰ বনাই আমাৰ ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰিব আৰু জেনেৰিক ড্ৰাগ বনাই পেলাই কম দামতে বেচিব নিজৰ যিটো আমাৰ মেডিচিনৰ কাৰণে ফিজিকেল বাৰ্ডেন আছিলে সেইটো কমিলে থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাকতো সেই জেনেৰিক ড্ৰাগছবোৰ বেছি থৈ আহে ঠিক আছে ব্ৰেণ্ডেড যদি ড্ৰাগছ এটা দাম 200 টকা জেনেৰিক ড্ৰাগ এটা বনাব 50 টকাত পাই যাবা কিন্তু একেই কাম কম্প'নেণ্টটো একে কম্প'জিশ্যনো একে আৰু তাৰ এফেক্টটো চেমে থাকে ঠিক আছে খালি সেইটো ব্ৰেণ্ডেড নহয় জেনেৰিক হয় সেইকাৰণেতো আমাৰ যিবোৰ চাব চেণ্টাৰ আছে প্ৰাইমেৰী হেল্থ কেয়াৰ চেণ্টাৰ আছে ডিছপেঞ্চেৰী আছে তাত গ'লে তুমি 10 টকা স্লিপখন কাটিব লাগে গেছৰ ঔষধ ল'ব যাবা ফ্ৰীতে দি দিব তাত লিখা থাকে এইবোৰ বিক্ৰীৰ বাবে নহয় অভিয়াছলি এইটো গভৰ্ণমেণ্টে ফাণ্ড কৰে গভৰ্ণমেণ্টে তাত ছাবচিডি দিয়ে কিন্তু তথাপিও সেইবোৰ জেনেৰিক ড্ৰাগ হয় ঠিক আছে কিন্তু ব্ৰেণ্ডেড তুমি ড্ৰাগ এটা ল'বলৈ যোৱা সেই একে গেছৰ যিটো চিৰাপ আছে ফাৰ্মাচীত কিনিবলৈ যোৱা 200 টকা লৈ ল'ব ঠিক আছে আৰু গভৰ্ণমেণ্টেটো ফ্ৰীতে দি আছে তো কি হৈছে এতিয়া লাহেকৈ পাব্লিক এক্সপেণ্ডিচাৰটো বাঢ়ি গৈছেগৈ আউট অফ পকেট বাৰ্ডেন আউট অফ পকেট এক্সপেণ্ডিচাৰ কমি গৈছেগৈ ইঞ্চুৰেঞ্চ কভাৰেজ বাঢ়ি গৈছেগৈ মানুহে লাইফ ইঞ্চুৰেঞ্চ হেল্থ ইঞ্চুৰেঞ্চ সেইবোৰ বেছিকৈ কৰিবলৈ দিছে কাৰণ প্ৰাইভেট ছেক্টৰটো তাৰ লগত জড়িত হৈ গৈছে আৰু প্ৰাইভেট ছেক্টৰ জড়িত হৈছে মানে পুৰা কম্পিটিশ্যন কোনটো কোম্পানীয়ে কিমান ইঞ্চুৰেঞ্চ কভাৰেজ কৰিব পাৰে ৰাইট তো সেই কম্পিটিশ্যনটো হোৱাৰ কাৰণে এতিয়া ইঞ্চুৰেঞ্চ কভাৰেজ বাঢ়ি গৈছেগৈ However, the decline in social security expenditure and the still significant step of OEPE suggests that further reforms are required to achieve universal health coverage. তো ইউনিভাৰ্চেল হেল্থ কভাৰেজ পাবৰ কাৰণে যাতে সমাজৰ প্ৰতিটো ছেকশ্যনৰ মানুহে সমাজৰ সকলো মানুহে গোটেই দেশৰ সকলো মানুহে হেল্থ কভাৰেজৰ সুবিধা পায় হেল্থ কেয়াৰ এক্সেছৰ সুবিধা পায় তাৰ কাৰণে আমি এতিয়া বহুত কাম কৰিব বাকী আছে ঠিক আছে গতিকে ইউনিভাৰ্চেল হেল্থ কভাৰেজ এটা কি ৱৰ্ড হয় সেইটো আমি মনত ৰাখিব লাগিব সদায় এইটো আমি যদি কনক্লুজনত ইউজ কৰোঁ ভাল লাগিব দেখিবৰ কাৰণে যে ইণ্ডিয়াখনে টাৰ্গেটটো কি ইউনিভাৰ্চেল হেল্থ কভাৰেজ সকলোৱে হেল্থৰ সুবিধা পাব লাগিব এতিয়াতো খবৰ ওলাই আছিলে ডিবেট লাগি আছিলে যে ইণ্ডিয়াত প্ৰতিজন মানুহে প্ৰতি বছৰে এবাৰকৈ হ'লেও হোল বডি চেকআপটো ফ্ৰীতে কৰাবলৈ পাব লাগে তেনেকুৱা ধৰণৰ ডিমাণ্ডটো আহি আছে তো সেইবিলাকে কি ইউনিভাৰ্চেল হেল্থ কভাৰেজৰ অন্যতম উদাহৰণ যদি হয় তেন্তে মজা হৈ যাব তাৰপিছত আহিব ইউথেনেচিয়া ইন ইণ্ডিয়া তো ইউথেনেচিয়া এতিয়া পঢ়িব লাগিব আমি যে ইণ্ডিয়াত ইউথেনেচিয়া কেনেকুৱা ধৰণৰ প্ৰেক্টিছ কৰা যায় আমাৰ ইণ্ডিয়াত ইউথেনেচিয়া প্ৰেক্টিছ কৰা যায় পেছিভ ইউথেনেচিয়া এতিয়া এক্টিভ ইউথেনেচিয়াও আছে পেছিভ ইউথেনেচিয়া আছে ঠিক আছে তাৰ বিষয়ে এতিয়া আমি অলপ পঢ়োঁ The Union Ministry of Health and Family Welfare has released draft guidelines for withdrawing life support in terminally ill patients. তো যিবিলাক মানে পেচেণ্টৰ টাৰ্মিনেলি ইল হৈ আছে মানে তেওঁলোকৰ মৰিব যে সেইটো এটা খাটাং হৈ আছে কেতিয়াবা আমি পাইছোঁ যে কেঞ্চাৰৰ লাষ্ট ষ্টেজত পাই যায় ঠিক আছে তো লাষ্ট ষ্টেজৰ যিবোৰ পেচেণ্ট আছে কেঞ্চাৰ পেচেণ্ট তো সিহঁতৰ মৰাটো পায় লগভগ তয় হৈ যায় আৰু যে তেওঁলোক হয়তো 3 মাহ আৰু 6 মাহমান জীয়াই থাকিব তাৰপিছত তেওঁলোক মৃত্যুমুখত পৰিব তো তেনেকুৱা ধৰণৰ টাৰ্মিনেলি ইল পেচেণ্টবিলাকক যিবিলাকক লাইফ ছাপৰ্টত দি ৰখা হৈছে পুৰা ইণ্টেনচিভ কেয়াৰ ইউনিটত ৰখা হৈছে ICU ৰখা হৈছে ঠিক আছে এনিটাইম মুখত অক্সিজেনৰ মাস্ক লগাই থৈ দিছে যদি অক্সিজেনটো মাস্কটো খোলকাই দিয়ে তেনেহ'লে ঢুকাই যাব তেনেকুৱা ধৰণৰ লাইফ ছাপৰ্টত যাক জীয়াই ৰখা হৈছে আৰু যিবোৰ টাৰ্মিনেলি ইল পেচেণ্ট হয় তেওঁলোকৰ কাৰণে কিন্তু পেছিভ ইউথেনেচিয়া ব্যৱহাৰ কৰা হয় ঠিক আছে আৰু সেইটো সুপ্ৰিম কোৰ্টে কি কৈছে পেছিভ ইউথেনেচিয়াৰ ওপৰত ডাইৰেক্টিভ দিলে তাৰপিছত কি হ'ল আমাৰ ইউনিয়ন মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰে তাৰ ওপৰত গাইডলাইন বনালে হোৱাট ইজ ইউথেনেচিয়া অলছ' ন'ন এজ মাৰ্চি কিলিং এতিয়া যেতিয়া বহুদিন পেচেণ্ট এটাই বিচনাত পৰি থাকিবলগীয়া হয় খাব কৰিব নোৱাৰে মুখত এনেকৈ নলী ভৰাই দিয়ে নলীডাল এনেকৈ পাইপ এডাল মুখত এনেকৈ ভৰাই দিয়ে তাৰ দি মানে খোৱা বস্তুবোৰ তাকো কি কয় পূৰা লিকুইড কৰি লয় ঠিক আছে ভাত আৰু দালি যদি দিয়ে সেইটো মেচিনত ভৰাই পেলাই পূৰা গুড়া কৰি লয় এইটো ঠিক আছে পূৰা লিকুইড টাইপ বনাই লয় তাৰপিছত সেই পাইপেদি খাদ্যখিনি পেটত সোমোৱাই দিয়ে ঠিক আছে তেনেধৰণে লাইফ ছাপৰ্ট লৈ জীয়াই আছে সেই টাইম অক্সিজেনৰ মাস্ক থাকিব ICUত থকা তেনেকুৱা ধৰণৰ টাৰ্মিনেলি ইল পেচেণ্ট আৰু তো সেইবিলাক কি হয় কেতিয়াবা ফেমিলিৰ কাৰণে বাৰ্ডেন হৈ যায়গৈ
তেওঁলোকৰ হেল্থ কেয়াৰৰ নামত বহুত খৰচা যায়, আউট অফ পকেট এক্সপেণ্ডিচাৰ বহুত হাই হৈ যায়, ঠিক আছে। তো তেনেকুৱা টাৰ্মিনেলি ইল পেচেণ্টবোৰৰ কাৰণে ইণ্ডিয়াত কি কৰা হয়, ইউথেনেচিয়া দিয়া হয়, সেইটো হ'ল পেচিভ ইউথেনেচিয়া, আৰু সেইটোকে মাৰ্চি কিলিং বুলি কৈছে। এতিয়া বহুতে তেনেকুৱা ধৰণৰ যেতিয়া টাৰ্মিনেলি ইল পেচেণ্টবিলাক কি হয়, বহুত তেওঁলোকে কষ্টৰ মাজেৰে দিন কটাব লগা হয়, এনি টাইম বেডত পৰি থাকিব, ঠিক আছে, বাহিৰলৈ ওলাব নোৱাৰে, পৰিয়ালৰ ওপৰত এটা বোজা হৈ যায়। তো তেনেকুৱা ধৰণৰ টাৰ্মিনেলি ইল পেচেণ্টবিলাকক মাৰ্চি কিলিং দিয়া হয় থ্ৰু পেচিভ ইউথেনেচিয়া। Euthanasia refers to the international termination of life to relieve suffering in terminally ill patient. ঠিক আছে, তো টাৰ্মিনেলি যিবোৰ ইল পেচেণ্ট আছে তেওঁলোকক ছাফাৰিঙৰ পৰা মুক্তি দিবৰ কাৰণে কি কৰা হয়, পেচিভ ইউথেনেচিয়া দি পেলাই মাৰ্চি কিলিং কৰা হয়। ইট মাষ্ট বি এডমিনিষ্ট্ৰেড বাই ফিজিচিয়ান এণ্ড মে বি আইডাৰ, ঠিক আছে। এক্টিভ ডাইৰেক্ট ইণ্টাৰভেনশ্যন লিথেল ইনজেকশ্যন টু এণ্ড লাইফ নট লিগেল ইন ইণ্ডিয়া। তো এতিয়া যদি তোমাৰ ছাপ'জ কোনোবাই হস্পিটেলত আছে, তাক মানে কি হ'ল টাৰ্মিনেলি ইল পেচেণ্ট, তো ডাইৰেক্ট ইণ্টাৰভেনশ্যন ইনজেকশ্যন দি পেলাই, লিথেল ইনজেকশ্যন, যিবোৰ ইনজেকশ্যন দিলে সেই মানুহটো মৰি যাব পাৰে, তেনেকুৱা ধৰণৰ ডাইৰেক্ট যদি লিথেল ইনজেকশ্যন দি পেলাই লাইফটো শেষ কৰা হৈছে, সেইটো কোৱা হয় এক্টিভ ইউথেনেচিয়া, কিন্তু সেইটো ইণ্ডিয়াত লিগেল নহয়। পেচিভ ইউথেনেচিয়াটোহে ইণ্ডিয়াত লিগেল হয়। পেচিভ ইউথেনেচিয়াত কি কয়, ছাপ'জ এতিয়া অক্সিজেন মাস্কটো লগাই থৈ দিছে, অক্সিজেনটো আঁতৰালে তাৰ লাইফ ছাপৰ্টত যে আছে ন, তাক ছাপৰ্ট দি পেলাইহে তাক লাইফটো ছাষ্টেইন কৰিছে, তো সেই অক্সিজেন মাস্কটো আঁতৰাই দিয়াৰ লগে লগে তাৰ লাইফ ছাপৰ্টটো নাইকিয়া হৈ যাব আৰু তাৰ লাইফটো তাতে টাৰ্মিনেট হৈ যাব, ঠিক আছে। সেই পেচিভ ইউথেনেচিয়াটোহে তোমাৰ ইণ্ডিয়াত লিগেল হ'ব। তো লাইফ ছাপৰ্টত যে আছে, লাইফ ছাপৰ্টটো আঁতৰাই দিছে, উইড্ৰল কৰি দিছে, ঠিক আছে, তেতিয়া পেচেণ্টটো ঢুকাই গৈছে, সেইটো হৈছে পেচিভ ইউথেনেচিয়া, যিটো ইণ্ডিয়াত লিগেল হয়। তো লাইফ ছাষ্টেইনিং ট্ৰিটমেণ্ট বুলি এটা কিৱৰ্ড দিছে, যেতিয়া সেই টাৰ্মিনেলি ইল পেচেণ্টবিলাকক লাইফ ছাষ্টেইনিং ট্ৰিটমেণ্ট, যেনে তেনে ট্ৰিটমেণ্ট দি পেলাই লাইফটো ছাষ্টেইন কৰি আছে, যেনে তেনে জীয়াই ৰাখিছে, তো সেই ট্ৰিটমেণ্টখিনি যদি বন্ধ কৰি দিয়ে তেনেহ'লে সেই পেচেণ্টজন ঢুকাই যাব, সেইটো হৈছে পেচিভ ইউথেনেচিয়া, সেইটো ইণ্ডিয়াত লিগেল হয়। কিন্তু ডাইৰেক্ট ইনজেকশ্যন দি পেলাই তোমাক কি হয়, যদি তোমাক লাইফটো এণ্ড কৰিব বিচাৰিছে, সেইটো এক্টিভ ইউথেনেচিয়া বুলি কয়, যিটো ইণ্ডিয়াত লিগেল নহয়। এতিয়া পটাছিয়ামৰ ইনজেকশ্যন দি দিয়া, ঠিক আছে, পটাছিয়ামৰ ইনজেকশ্যন দি দিলে তোমাৰ কি হয়, মানুহজন ঢুকাই যায়। ব্লাডত পটাছিয়াম গৈ গ'লে বহুত পয়জনাছ হয় আৰু মানুহক ঢুকাই দিব পাৰে। তো আমাৰ ইণ্ডিয়াত এক্টিভ ইউথেনেচিয়া লিগেল নহয়, কিন্তু পেচিভ ইউথেনেচিয়া লিগেল হয়, য'ত কি কৰা হয়, যিবোৰ লাইফ ছাষ্টেইনিং ট্ৰিটমেণ্ট আছে সেইবোৰ উইড্ৰ কৰি দিয়ে, লাইক অক্সিজেন মাস্কখন আঁতৰাই দিলে মানুহটো ঢুকাই যাব, পেচেণ্টটো ঢুকাই যাব, তেনেকুৱা ধৰণৰ পেচিভ ইউথেনেচিয়াহে ইণ্ডিয়াত প্ৰেক্টিছ কৰা হয়। জুডিচিয়েল ইভলিউশ্যন অফ ইউথেনেচিয়া ইন ইণ্ডিয়া, অৰুণা চানবক কেছ 2011, ফাৰ্ষ্ট ৰেকগনেশ্যন অফ পেচিভ ইউথেনেচিয়া বাই সুপ্ৰিম কোৰ্ট। তো সুপ্ৰিম কোৰ্টে পোনপ্ৰথমবাৰৰ কাৰণে 2011 চনত পেচিভ ইউথেনেচিয়াটো ৰেকগনাইজ কৰিছিলে। ইণ্ট্ৰডিউচ দ্য আইডিয়া অফ লিভিং উইল আণ্ডাৰ লিমিটেড চাৰ্কামষ্টেঞ্চেছ, কিছুমান লিমিটেড চাৰ্কামষ্টেঞ্চত লিভিং উইলৰ আইডিয়াটো ইণ্ট্ৰডিউচ কৰিছিলে, ঠিক আছে। কেতিয়াবা পেচেণ্টে ডাইৰেক্ট নিজেও কৈ দিয়ে যে মই এনেকৈ ফেমিলিৰ ওপৰত বাৰ্ডেন হৈ থাকিব নোৱাৰোঁ, ফাইনেন্সিয়েল বাৰ্ডেন আছে, ফেমিলিৰ ওপৰত বোজা হৈ থাকিব নোৱাৰোঁ, গতিকে মই এতিয়া কি বিচাৰিছোঁ, পেচিভ ইউথেনেচিয়া বিচাৰিছোঁ, মোৰ যিখিনি লাইফ ছাষ্টেইনিং ট্ৰিটমেণ্ট আছে সেইখিনি আপোনালোকে উইড্ৰ কৰি দিয়ক আৰু মোক পেচিভ ইউথেনেচিয়া দি পেলাই লাইফটো এণ্ড কৰক, টাৰ্মিনেট কৰক, ঠিক আছে। তেতিয়া পৰিয়ালৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ ৰিকুৱেষ্ট যে আমি আৰু নোৱাৰিছোঁ, আৰু আমাৰ ওপৰত বহুত বাৰ্ডেন হৈ আছে, গতিকে আমি তেখেতৰ যিটো লাইফ ছাষ্টেইনিং ট্ৰিটমেণ্ট আছে সেই ট্ৰিটমেণ্টটো আমি এতিয়া দিব নোৱাৰা হৈ গৈছোঁ, আমি পূৰা পইচা পাতি নাই, ইমানে ফাইনেন্সিয়েল বাৰ্ডেন যে আমি লাইফ ছাষ্টেইনিং ট্ৰিটমেণ্ট দিব নোৱাৰোঁ, গতিকে এতিয়া তেখেতক পেচিভ ইউথেনেচিয়া দি এই ছাফাৰিঙৰ পৰা মুক্তি দিব লাগে। কমন কজ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2018 ডিক্লেয়াৰ্ড দ্য ৰাইট টু ডাই উইথ ডিগনিটি এজ এ ফাণ্ডামেণ্টেল ৰাইট আণ্ডাৰ আৰ্টিকল 21। তো আৰ্টিকল 21ৰ আণ্ডাৰত কি হৈছে, ৰাইট টু ডাই উইথ ডিগনিটি, সেইটো এটা ফাণ্ডামেণ্টেল ৰাইট হিচাপে ঘোষণা কৰা হৈছে। তো মৰিব যে এনেকুৱা নহয় যে বৰ লাচাৰভাৱে মৰিব, এটা ডিগনিফাইড লাইফ জীয়ালে এতিয়া মৰিব ডিগনিটি লৈ পেলাই। আপহেল্ড লিগেল ভেলিডিটি অফ পেচিভ ইউথেনেচিয়া এণ্ড লিভিং উইলছ, laid down a procedural framework involving judicial oversight. Supreme Court Guidelines Modification 2023 is procedural formalities for drafting and implementing living wills. এটা প্ৰচিডিউৰবিলাক
ঠিক আছে সেই প্ৰচিডিউৰবিলাক ধুনীয়াকৈ ড্ৰাফ্ট কৰিলে আৰু ইমপ্লিমেণ্ট কৰিলে তাৰ কাৰণে গাইডলাইনছ দিছিলে কাৰণ প্ৰচিডিউৰ যদি আমি দেখিছোঁ এতিয়া চাৰগেচি কৰিব যাওঁতে কি হয় প্ৰচিডিউৰটো যিবোৰ মানে ক্ৰাইটেৰিয়া আছে ইমানেই মানে ষ্ট্ৰিক্ট ক্ৰাইটেৰিয়া ইমান ষ্ট্ৰিংজেণ্ট ক্ৰাইটেৰিয়া যে তেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়াৰ আণ্ডাৰত চাৰগেচি কৰিব পৰাটো খুব টান হৈ যায় ঠিক তেনেদৰে এতিয়া লিভিং উইল দিব বিচাৰিলেও কি হয় পেচিভ ইউথেনেচিয়া দিব যাওঁতেও বহুত ষ্ট্ৰিক্ট কিছুমান ৰুল ৰেগুলেশ্যন বনাইছিলে সেইবোৰ বৰ্তমান অকণমান ইজি কৰি দিছে এলাউড attestation by notary or gazetted officer instead of a judicial magistrate তো লিভিং উইল বনাবৰ কাৰণে তুমি জুডিচিয়েল মেজিষ্ট্ৰেটৰ ওচৰত যাব নালাগে যিকোনো গেজেটেড অফিচাৰো তোমাক বনাই দিব পাৰে permitted persons to include advanced directives in digital health record directed constitution of primary and secondary medical board to oversee decision on withdrawal of LST তো লাইফ সাষ্টেইনিং যিটো ট্ৰিটমেণ্ট দি আছে সেইটো উইথড্ৰল কৰিব লাগে নে নালাগে কোনে চাব সেইটো চাব প্ৰাইমেৰী আৰু ছেকেণ্ডেৰী মেডিকেল বৰ্ডে চাব তো সেইটো বৰ্ড বনাব লাগিব ৰিচেণ্ট ডেভেলপমেণ্ট Karnataka after Kerala has become the second state to officially allow passive euthanasia aligning with the 2023 Supreme Court guideline তো কেৰালা হ'ল দেশৰ ভিতৰত প্ৰথমখন ষ্টেট য'ত তোমাৰ পেচিভ ইউথেনেচিয়াটো এলাউ কৰা হৈছিলে তাৰপিছত এতিয়া কৰ্ণাটকা সেকেন্ড ষ্টেট যিয়ে পেচিভ ইউথেনেচিয়াটো এলাউ কৰিছে লিভিং উইলখন যে বনাব সেইখন তোমাৰ কি হ'ব ইট মাষ্ট বি বেছড অন ইনফৰ্ম কনচেণ্ট সেই মানুহজনৰ কনচেণ্ট মতেহে তেখেতে মানুহজনৰ অনুমতি দিছে ঠিক আছে এতিয়া মোৰ টাৰ্মিনেলি ইল এনেও আজিৰ পৰা 6 মাহ 8 মাহ সময় ঢুকাব লাগিব গতিকে মই ফেমিলিৰ পৰা বাৰ্ডেন হ'ব বিচৰা নাই সেই কনচেণ্টটো দি পেলাইহে তেওঁ লিভিং উইলখন বনাব পাৰিব ঠিক আছে কোনো ধৰণৰ জোৰ জবৰদস্তি কৰি পেলাই লিভিং উইল বনাব নোৱাৰে ডিচিশ্যন টু বি ৰেকৰ্ডেড অৰ প্ৰিফাৰেবলি এক্টেড আপন উইথিন 48 আৱাৰ ডিচিশ্যনটো লোৱাৰ 48 ঘণ্টাৰ ভিতৰতে তাৰ ওপৰত একশ্যন লোৱা হ'ব ইথিকেল এণ্ড লিগেল ছিগনিফিকেন্স কি আছে recognizes the autonomy of individuals in end of life decisions ঠিক আছে লাইফটো যে শেষ কৰিব সেইটো বহুত ডাঙৰ ডিসিশন হয় গতিকে তাত ইন্ডিভিজুৱেলজনক লিভিং উইল বনাবৰ কাৰণে অট'নমি দিয়া হৈছে তেখেতৰ কনসেন্ট মতেহে বনোৱা হ'ব aims to ensure dignified death তো এটা লাইফ তেখেতে dignified লাইফ এটা জিয়ালে এটা তেখেতৰ ডেথটো dignified হ'ব লাগিব free from undue suffering ইমান কষ্টকৰভাৱে তেখেতে মৃত্যু মুখত পৰিলে নহ'ব dignified death এটা তেখেতক দিয়া হ'ব সেইটো এনশ্যোৰ কৰিবৰ কাৰণে ইণ্ডিয়াত পেচিভ ইউথেনেচিয়া লিগেল কৰা হৈছে India's approach to euthanasia has evolved from judicial caution to progressive recognition of individual rights and medical ethics তো ইন্ডিভিজুৱেল ৰাইট বিলাক মেডিকেল এথিক্স বিলাক সেইবিলাকৰ ৰেকগনিশ্যন দিবৰ কাৰণে এনেকুৱা ধৰণৰ পদক্ষেপ লৈছে with the recent guidelines and state level implementation the country is moving towards a more human and regulated framework for passive euthanasia respecting both the dignity of life and dignity of death তো লাইফ আমি ডিগনিফাইড হৈ যাব পাব লাগিব আৰু এটা ডিগনিফাইড ডেথ পোৱাটো আমাৰ ফান্ডামেন্টাল ৰাইট হয় আন্ডাৰ আৰ্টিকল 21 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ঠিক আছে তাক ৰেকগনাইজেশ্যন দি পেলাই এতিয়া ইণ্ডিয়াত পেচিভ ইউথেনেচিয়াটো লিগেলাইজ কৰা হৈছে Amendments to the International Health Regulation 2005 এটা International Health Regulation 2005 নো কি হয় International Health Regulation 2005 is the successor to the International Sanitary Regulation 1951 তো ইন্টাৰনেশ্যনেল লেভেলত sanitary কেনেকুৱা ধৰণৰ ষ্টেণ্ডাৰ্ড হ'ব লাগে সেইবোৰ ৰেগুলেট কৰিবৰ কাৰণে ইন্টাৰনেশ্যনেল sanitary regulation 1951 তে বনাইছিলে তাৰ পিছত ইন্টাৰনেশ্যনেল লেভেলত হেল্থ সেক্টৰটো কেনেকুৱা হ'ব হেল্থ কেয়াৰবোৰ কেনেকুৱা হ'ব সেইবোৰ ৰেগুলেট কৰিবৰ কাৰণে ইন্টাৰনেশ্যনেল হেল্থ ৰেগুলেশ্যন বনাইছিলে 2005 Legal status a legally binding international instrument that outlines the rights and obligations of countries in managing public health events with the potential to cross borders. তো এটা legally binding হয় তো international health regulation 2005 legally binding আৰু তো international agreement হয় এটা সকলোবোৰ দেখে international health regulation টো মানি চলিব লাগিব legally binding হয় ঠিক আছে
মেম্বাৰশ্বিপ 194 WHO মেম্বাৰ ষ্টেট ইনক্লুডিং ইণ্ডিয়া ইণ্ডিয়াও তোমাৰ ইণ্টাৰনেশ্যনেল হেল্থ ৰেগুলেশ্যন 2005ৰ ছিগনেটাৰী হয় অবজেক্টিভ টু প্ৰিভেণ্ট প্ৰটেক্ট এগেইনষ্ট কণ্ট্ৰল এণ্ড প্ৰভাইড এ পাব্লিক হেল্থ ৰেছপন্স টু দ্য ইণ্টাৰনেশ্যনেল স্প্ৰেড অফ ডিজিজেছ তো এনেকুৱা কিছুমান ডিজিজ আছে যিবোৰ ইণ্টাৰনেশ্যনেল লেভেলত বিয়পি যায় যেনে COVID-19 ৰাইট তো তেনেকুৱা ধৰণৰ ডিজিজবিলাকক আমি প্ৰিভেণ্ট কৰিব লাগিব বিয়পিব দিব নালাগে সেইবিলাক ডিজিজৰ এগেইনষ্টত প্ৰটেকশ্যন দিব লাগিব ভেকচিনেশ্যন দিব লাগিব ঠিক আছে সেইবোৰ ডিজিজ কণ্ট্ৰল কৰিব লাগিব যাতে গোটেই ৱৰ্ল্ড ৱাইড পেণ্ডেমিক নাহে ঠিক আছে এটা পাব্লিক হেল্থ কেয়াৰ ৰেছপন্স দিব লাগিব while avoiding unnecessary interference with international traffic and trade আৰু যেতিয়া আমি দেখিছোঁ এনেকুৱা ধৰণৰ যদি ৱৰ্ল্ড ৱাইড পেণ্ডেমিক আহি যায় গোটেই ৱৰ্ল্ড ৱাইড যিটো ইকনমি আছে সেইটো স্তব্ধ হৈ যায় ইণ্টাৰনেশ্যনেল যিটো ট্ৰেড আছে সেইটো ৰখি যায় গতিকে এনেকুৱা ধৰণৰ আননেচেচাৰী ইণ্টাৰফাৰেঞ্চ তেওঁলোকে ইণ্টাৰনেশ্যনেল ট্ৰেডত বিচৰা নাই ঠিক কাৰণে তেওঁলোকে কি কৰিব এনেকুৱা ধৰণৰ ইণ্টাৰনেশ্যনেল লেভেলত হোৱা ডিজিজবিলাক পেণ্ডেমিকবিলাক আগতীয়াকৈ প্ৰিভেণ্ট কৰিব লাগিব আৰু পেণ্ডেমিকটো হ'লেই তাৰ পৰা মানুহক প্ৰটেকশ্যন দিব লাগিব ভেকচিনেশ্যন কৰিব লাগিব সেইটো ডিজিজটো কণ্ট্ৰল কৰিব লাগিব ঠিক আছে এটা ৰবাষ্ট পাব্লিক হেল্থ ৰেছপন্স দিব পৰাকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব need for amendment the recent global experiences of epidemics আৰু পেণ্ডেমিক মানে গোটেই ৱৰ্ল্ড ৱাইডত হৈছে এপিডেমিক্স মানে এখন কাণ্ট্ৰি বা দুই তিনিখন কাণ্ট্ৰি যিকোনো এটা ৰিজনেল হিচাপত যদি হৈছে এতিয়া ইবলা ভাইৰাছটো সাউথ আফ্ৰিকাৰ বহুতকেইখন কাণ্ট্ৰি আছিলে য'ত তোমাৰ ইবলা ভাইৰাছটো দেখিবলৈ পোৱা গৈছিলে জিকা ভাইৰাছটো তেনেকুৱা আছিলে তো যদি এটা ৰিজন ৱাইজ কিবা এটা ডিজিজ বিয়পি গৈছে তেনে সেইটো কোৱা হয় এপিডেমিক্স আৰু গোটেই ৱৰ্ল্ড ৱাইড হৈ গ'লে pandemics যেনে COVID-19 such as Ebola, Zika, most probably COVID-19 exposed gaps in early warning system তো early warning system দিয়াৰ ব্যৰ্থ হ'ল প্ৰথমে চাইনাত হৈ আছিলে মানুহ মৰি আছিলে কিন্তু মানুহে হৈছে এখন চাইনাতে হৈছে ক'তনো আমাৰ ইয়াত আহিব তাৰ ওচৰত দেখিলে ডিচেম্বৰত চাইনাত পুৰা মানুহ মৰি আছিলে আমাৰ ইয়াত মাৰ্চ মাহত লকডাউন লাগি গ'ল উইদিন 2 to 3 months সেইটো গোটেই ৱৰ্ল্ড ৱাইড এটা পেণ্ডেমিকৰ ৰূপ লৈ গ'লে প্ৰথমতে এপিডেমিক আছিলে কেৱল চাইনাত হৈ আছিলে মানুহ মৰি আছিলে কিন্তু মানুহে সেইটো বৰ এটা গুৰুত্ব নিদিলে ভাবিলে অন্য এটা এপিডেমিক্সৰ নিচিনা ইবলাৰ নিচিনা তাতে কণ্ট্ৰল হৈ ৰখি যাব তো আৰ্লি ৱাৰ্ণিং ছিষ্টেমটো ফেইলিয়ৰ হৈ গ'ল আৰু 3 মাহৰ ভিতৰতে গোটেই ৱৰ্ল্ড ৱাইড পেণ্ডেমিক আহি গ'ল টু ৰেছপন্স কোঅৰ্ডিনেশ্যন এণ্ড ফাইনেন্সিয়েল প্ৰিপেয়াৰ্ডনেছ তো এনেকুৱা ধৰণৰ ডিজিজবোৰৰ কাৰণে ফাইনেন্সিয়েল প্ৰিপেয়াৰ্ডনেছ হৈ থকাটো জৰুৰী ঠিক আছে এটা ইমাৰ্জেঞ্চি ফাণ্ড এটা থৈ দিব লাগে যদি এনেকুৱা ধৰণৰ এপিডেমিক বা পেণ্ডেমিক হয় তেনেহ'লে আমি তাৰ লগত কেনেদৰে যুঁজিম তাৰ কাৰণে বিভিন্ন মিনিষ্ট্ৰীবিলাকৰ কোঅৰ্ডিনেশ্যন লাগিব ৰাইট highlighted the urgency for updated international mechanisms for health surveillance equitable resource allocation and timely intervention এটা ভেকচিনেশ্যনটো তোমাৰ বনাই আছে হয় ভেকচিনেশ্যন তুমি গোটেইখন দেশৰ ৰাজ্যই ডিষ্ট্ৰিক্টে পঞ্চায়তে পঠাব লাগিব যিটো ৰিচোৰ্চ আছে প্ৰত্যেকখন ষ্টেটৰ গাঁৱৰ মানুহৰ পৰ্যন্ত যাতে ভেকচিনেশ্যন পায় প্ৰপাৰ অক্সিজেন চিলিণ্ডাৰ পায় চবে মাস্ক পায় ঠিক আছে তাৰপিছত তেনেকুৱা ধৰণৰ যিবোৰ ৰিচোৰ্চ আছে সেইবোৰ যাতে সমানে সকলোৱে লাভ কৰিবলৈ সক্ষম হয় আৰু টাইমলি ইণ্টাৰভেনশ্যন কৰিব লাগিব ঠিক আছে COVID-19 হৈছে আমাৰ লগত লকডাউন দিছে টাইমলি ইণ্টাৰভেনশ্যন দিছে লকডাউন লগাই দিয়াৰ লগে লগে কি হ'ল এই ডিজিজটো ফলত যিমান মানুহ মৃত্যুমুখত পৰিব লাগিছিলে সিমান নহ'ল তো মানুহে ঘৰে সোমাই গ'ল ইমান এটা স্প্ৰেড হ'ব নাপালে ইণ্ডিয়াত ঠিক আছে আৰু টাইমলি ইণ্টাৰভেনশ্যন লোৱাৰ কাৰণে ইণ্ডিয়াত তাৰ প্ৰভাৱটো ইমান গুৰুত্ব নহ'ল কিন্তু লগত লকডাউন লগাই দিয়াৰ কাৰণে এটা প্ৰব্লেম হ'ল যিবোৰ ৱৰ্কাৰ আছিলে বেলেগ এখন ষ্টেটত গৈ পেলাই তেওঁলোকে কাম কৰি আছিলে সেই ৱৰ্কাৰবিলাকে মাইগ্ৰেশ্যন কৰি পেলাই তাত কাম কৰি আছিলে তেওঁলোক আকৌ নিজৰ ষ্টেটলৈ উভতি আহিবলৈ বাধ্য হ'ল তেওঁলোকক কোনো তাত নৰখা হ'ল তো তেওঁলোকৰ ট্ৰেন্সপৰ্টেশ্যনৰ কোনো ধৰণৰ সুবিধা কৰা নাছিল তেওঁলোকে খোজ কাঢ়ি পেলাই অন ফুট তেওঁলোকে খোজ কাঢ়ি পেলাই এখন ষ্টেটৰ পৰা আন এখন ষ্টেটলৈ যাবলগীয়া আছিলে কাৰণ ট্ৰেন্সপৰ্টেশ্যন ছিষ্টেম তেতিয়াৰ পৰা স্তব্ধ হৈ গৈছিলে গোটেই দেশত লকডাউন লাগি গৈছিলে তো তেওঁলোকৰ খোৱা বোৱা থকা এনেকুৱা ধৰণৰ বহুত প্ৰব্লেম হোৱা দেখিবলৈ পোৱা গৈছিলে আৰু লকডাউন লগাই দিয়াৰ লগে লগে গোটেই ইকনমি ৰখি গ'ল বন্ধ হৈ গ'ল মানুহবিলাকৰ যিবিলাকে গভৰ্ণমেণ্টৰ চাকৰি কৰিছিলে তেওঁলোকৰ ইমান এটা প্ৰব্লেম নহ'ল তেওঁলোকৰ গভৰ্ণমেণ্টে চেলেৰি দি আছিলে ঠিক আছিলে
কিন্তু যিবোৰে দিন হাজিৰা কৰি খাই আছিলে ডেইলি ৱেজ ৱৰ্কাৰ আছিলে তেওঁলোকৰ কিন্তু ডেইলি ইনকাম নাইকিয়া হৈ গ'ল সেইকাৰণে তেওঁলোকৰ খোৱা বোৱা প্ৰব্লেম হৈছিলে সেইকাৰণে সেই সময়ত অন্তৰ্দীয় অন্ন যোজনা আনিছিলে মাহে 35 কেজিকৈ চাউল দালি যোগান ধৰা হৈছিলে যিটো এতিয়াও কণ্টিনিউ কৰা হৈছে ঠিক আছে কি এমেণ্ডমেণ্টছ adopted definition of a pandemic emergency a pandemic is now clearly defined as a communicable disease communicable মানে খুচৰা বেমাৰ ঠিক আছে বতাহৰ জৰিয়তে বিয়পিব পাৰে ইজনে সিজনে যিজন পেশেন্ট আছে তেওঁক যেন টাচ কৰা তেতিয়া বিয়পিব পাৰে ঠিক আছে তেওঁ খোৱা পানী তুমি যদি খোৱা তেতিয়া বিয়পিব পাৰে কমিউনিকেবল ডিজিজ বহুত কেইটা উপায় আছে যিকোনো উপায়েৰে এজন মানুহৰ পৰা আনজন মানুহলৈ বেমাৰটো বিয়পিব পাৰে খুচুৰা বেমাৰ বুলি কয় তো কমিউনিকেবল ডিজিজ হয় উইথ ওয়াইড জিঅ'গ্ৰাফিকেল স্প্ৰেড দেখিছে প্ৰথমে চাইনাত হ'ল তাৰপিছত বাকীবোৰ কাণ্ট্ৰিত হ'বলৈ ধৰিলে গোটেই ৱৰ্ল্ড ৱাইড পেণ্ডেমিক আহি গ'ল তো ৱাইড জিঅ'গ্ৰাফিকেল স্প্ৰেড অৰ হাই পটেঞ্চিয়েল টু অভাৰৱেল নেশ্যনেল হেল্থ ছিষ্টেম আৰু নেশ্যনেল হেল্থ ছিষ্টেমটো কি কৰি দিছিলে জনজৰকৈ ৰাখ দিয়া গোটেই হিলাই দিছিলে আমাৰ ইণ্ডিয়াৰটো যিটো হেল্থ কেয়াৰ ছিষ্টেম আছিলে গোটেই ৱৰ্ল্ডৰ আগত এক্সপ'জ হৈ গ'ল ভাল আমাৰ যিটো ফাৰ্মাচিউটিকেল ছেক্টৰ আছিলে সি মানে ইণ্ডিয়াৰ নাকটো ৰখালে মানে ঠিক আছে সি টাইম মতে ভেকচিনেশ্যন বনালে মাছ স্কেলত ভেকচিনেশ্যন প্ৰডিউচ কৰিলে ইণ্ডিয়াখনো বচালে বাকীবোৰ দেশকো সহায় কৰিলে তো ইণ্ডিয়াৰ যিটো নেশ্যনেল হেল্থ কেয়াৰ ছিষ্টেম সেইটো এক্সপ'জ হৈ গ'ল ফাৰ্মাচিউটিকেল যিটো ছেক্টৰ আছিলে সি দেখাই দিলে যে ইণ্ডিয়াখন বৰ্তমান ফাৰ্মাচিউটিকেল হাব হৈ গৈছে কোঅৰ্ডিনেটিং ফাইনেন্সিয়েল মেকানিজম establishment of a dedicated fund to address the health priorities of developing countries যিবোৰ ডেভেলপিং কাণ্ট্ৰি আছে সিহঁতে কি কৰিছে এতিয়া হেল্থটো প্ৰায়ৰিটি দিবৰ কাৰণে আৰম্ভ কৰি দিছে তাৰ কাৰণে ডেডিকেটেড ফাণ্ড বনাইছে এনচিয়ৰিং ইকুইটি ইন ৰিচোৰ্চ ডিষ্ট্ৰিবিউশ্যন ডিউৰিং গ্ল'বেল হেল্থ ক্ৰাইচিছ তো সেই সময়ত ভেকচিনেশ্যন মাস্ক ঠিক আছে গ্ল'ভছ সেইবোৰ ভালকৈ যাতে ডিষ্ট্ৰিবিউট হওক ঠিক আছে ক'ভিড-19 যিবোৰ টেষ্ট কৰা সামগ্ৰী আছিলে সেই বস্তুবোৰ যাতে ভালকৈ ডিষ্ট্ৰিবিউট হয় তাৰ কাৰণে চেষ্টা কৰিছিলে ষ্টেটছ পাৰ্টিজ কমিটি নিউ কমিটি উইল অভাৰচি দ্য ইমপ্লিমেণ্টেশ্যন অফ ইণ্টাৰনেশ্যনেল হেল্থ ৰেগুলেশ্যন প্ৰভিজন এছেছ কাণ্ট্ৰিজ কমপ্লায়েন্স এণ্ড ফেচিলিটেট কলাবৰেশ্যন এণ্ড ডিছপিউট ৰিজলিউশ্যন তো কলাবৰেটটো ফেচিলিটেট কৰিব আৰু যদি কিবা ডিছপিউট আছে সেইটো ৰিজল্ভ কৰিব নেশ্যনেল IHR অথৰিটিজ তো ইণ্টাৰনেশ্যনেল লেভেলত হেল্থ ৰেগুলেশ্যন 2005ত আহিছিলে সেইটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে আমাৰ নেশ্যনেল লেভেলত অথৰিটি বনাব লাগিব তো সেইটো হ'ল নেশ্যনেল ইণ্টাৰনেশ্যনেল হেল্থ ৰেগুলেটৰী অথৰিটি মানে ইণ্টাৰনেশ্যনেল হেল্থ ৰেগুলেশ্যন 2005 ইমপ্লিমেণ্ট কৰিব ইণ্ডিয়াত নেশ্যনেল IHR অথৰিটি to serve as a focal point for real-time coordination with WHO তো ইণ্ডিয়াত যিটো ইণ্টাৰনেশ্যনেল হেল্থ ৰেগুলেশ্যন অথৰিটি আছে WHO লগত কোঅৰ্ডিনেশ্যনত থাকিব ঠিক আছে কমিউনিকেশ্যনত থাকিব এণ্ড আদাৰ নেশ্যন আৰু বাকীবোৰ ইণ্টাৰনেশ্যনেল কাণ্ট্ৰিবোৰৰ লগতো কোঅৰ্ডিনেশ্যনত থাকিব আৰু হেল্থ ইমাৰ্জেঞ্চিত একেলগে কলাবৰেট কৰি পেলাই সেই ডিজিজটোৰ এগেইনষ্টত যুঁজ দিব দ্য এমেণ্ডমেণ্টছ টু দ্য ইণ্টাৰনেশ্যনেল হেল্থ ৰেগুলেশ্যনছ 2005 reflect a significant step toward building a more resilient and coordinated global health framework. তো গ্লোবেল লেভেলত এটা হেল্থ ফ্ৰেমৱৰ্ক বনাবৰ কাৰণে গোটেইবোৰ কাণ্ট্ৰি সুবিধা কৰি দিছে ইণ্টাৰনেশ্যনেল হেল্থ ৰেগুলেটৰীয়ে বাই এনহেন্সিং ক্লেৰিটি এণ্ড গভাৰ্নেন্স এণ্ড ৰিচোৰ্চ মোবিলাইজেশ্যন দ্য ৰিভাইজড IHR aims to prevent a repeat of the delays, inequities and inefficiencies that mark the early stages of COVID-19 pandemic. ঠিক আছে COVID-19 পেণ্ডেমিক এতিয়া সকলোবোৰ কাণ্ট্ৰি এতিয়া যিটো হেল্থ কেয়াৰ ছিষ্টেম আছে এক্সপ'জ হৈ গ'ল আমাৰ ইণ্ডিয়াতে চিলিণ্ডাৰ নাই অক্সিজেন চিলিণ্ডাৰ অভাৱ হস্পিটেলত বেডৰ অভাৱ মাস্কৰ অভাৱ ভেকচিনেশ্যনৰ অভাৱ অৱস্থা নাই ঠিক আছে গতিকে তেতিয়া আমাৰ যিটো হেল্থ কেয়াৰ ছিষ্টেম আছে তাৰ ইনএফিচিয়েঞ্চিবোৰ ওলাই পৰিলে গতিকে এতিয়া ইণ্টাৰনেশ্যনেল হেল্থ ৰেগুলেশ্যনে যিখন 2005 চনত এক আহিলে সি কি কৰিব এনেকুৱা পেণ্ডেমিক টাইমত কেনেকৈ গোটেইবোৰ ৱৰ্ল্ডৰ দেশবোৰে একেলগে কলাবৰেশ্যন কৰিব ঠিক আছে আৰু সেইবোৰ পেণ্ডেমিকৰ এগেইনষ্টত কেনেকৈ যুঁজ দিব তাৰ বিষয়ে ধুনীয়াকৈ গাইডলাইন এটা দি থৈ গ'ল কমিউনিটি হেল্থ এ ৰেছপন্সিভ একশ্যন ফৰ কল্যাণচল ইনিচিয়েটিভ এটা ইনিচিয়েটিভ এটা আনিছে চৰক ইনিচিয়েটিভ বুলি কয়
তো চৰকটো তোমাৰ ইনিচিয়েটিভ হয় কমিউনিটি হেল্থৰ ক্ষেত্ৰত হয় ঠিক আছে সেইটো তোমাৰ কোনে লঞ্চ কৰিছে নৰ্থাৰ্ণ কোলফিল্ডছ লিমিটেড কোলফিল্ডবিলাকৰ লিমিটেডটোৱে চৰক ইনিচিয়েটিভটো আনিছে অবজেক্টিভ টু প্ৰভাইড ফ্ৰী মেডিকেল ট্ৰিটমেণ্ট ফৰ ইকনমিকেলি উইকাৰ ছেকশ্যন ছাফাৰিং ফ্ৰম লাইফ থ্ৰেটেনিং ডিজিজেছ ইন দিছ ৰিজন উত্তৰ প্ৰদেশ আৰু মধ্য প্ৰদেশৰ যিখিনি ইকনমিকেলি উইকাৰ ছেকশ্যনৰ মানুহে লাইফ থ্ৰেটেনিং ডিজিজৰ লগত যুঁজি আছে তেওঁলোকক ফ্ৰী মেডিকেল ট্ৰিটমেণ্ট দিয়া হ'ব কিহৰ আণ্ডাৰত দিয়া হ'ব চৰক ইনিচিয়েটিভৰ আণ্ডাৰত সেইবোৰ তোমালোকে উদাহৰণ হিচাপে লিখিব পাৰা গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যন টু ইম্প্ৰুভ এক্সেছ টু হেল্থ এটা হেল্থটো ইম্প্ৰুভ কৰিবৰ কাৰণে গভৰ্ণমেণ্টে কি ইণ্টাৰভেনশ্যন লৈছে নেশ্যনেল হেল্থ পলিচি 2017 ভেৰি ইম্পৰ্টেণ্ট নেশ্যনেল হেল্থ পলিচি আহিছিলে 2017 চনত তাৰ আণ্ডাৰত কি হৈছিলে নেশ্যনেল হেল্থ পলিচি 2017 was launched to provide a clear roadmap for strengthening India's healthcare system. Its focus is on the preventive and promotive healthcare, universal access to quality services, financial protection, and cross-sectoral action to improve overall health outcomes. The policy seeks to align with the Sustainable Development Goals and ensure equity, affordability, and quality in public health delivery. তো আমাৰ যিটো SDG আছে 3 নম্বৰ হেল্থ এণ্ড ৱেলবিং সেইটো এনশ্যোৰ কৰিবৰ কাৰণে আনিছে নেশ্যনেল হেল্থ পলিচি 2017 সি আমাৰ ইণ্ডিয়াৰ যিটো হেল্থ কেয়াৰ ছিষ্টেম আছে সেইটো কি কৰিব ষ্ট্ৰেংথেন কৰিব হেল্থ কেয়াৰ ছিষ্টেমটো ইণ্ডিয়াত এফৰ্ডেবল কৰি তুলিব সকলোৱে যাতে হেল্থ কেয়াৰৰ এক্সেছ পায় সেইটো এনশ্যোৰ কৰিব যাতে কোৱালিটি হেল্থ কেয়াৰ তেওঁলোকে প্ৰভাইড কৰিব পাৰে সেইটো তেওঁলোকে চেষ্টা কৰিব গোলছ এণ্ড টাৰ্গেটছ তো নেশ্যনেল হেল্থ পলিচিৰ 2017ৰ গোল আৰু টাৰ্গেটবোৰ কি ইনক্ৰিজ পাব্লিক হেল্থ এক্সপেণ্ডিচাৰ ফ্ৰম 1.15% to 2.5% of GDP তো GDP যিটো এক্সপেণ্ডিচাৰ আছে সেইটো 1.15%ৰ পৰা 2.5%লৈ ইনক্ৰিজ কৰিব লাগিব বৰ্তমান ইণ্ডিয়াত হেল্থ আৰু এডুকেশ্যনৰ ওপৰত খুবেই কম পাব্লিক এক্সপেণ্ডিচাৰ কৰা হয় দেখিবলৈ পোৱা গৈছে কিন্তু ডেভেলপ কাণ্ট্ৰিবিলাকত হেল্থ আৰু এডুকেশ্যনৰ ওপৰত খুব খৰচ কৰে সেইকাৰণে সিহঁতৰ যিবোৰ ৱৰ্ক ফ'ৰ্চ আছে খুব হেল্থি হয় প্ৰডাক্টিভিটি বেছি হয় ইন'ভেশ্যন বেছি হোৱা দেখিবলৈ পোৱা যায় ৱেল এডুকেটেড হয় তেওঁলোক ঠিক আছে ইণ্টাৰনেশ্যনেল লেভেলত তেওঁলোকে টক্কৰ দিব পাৰে কিন্তু ইণ্ডিয়াৰ হেল্থ আৰু এডুকেশ্যনৰ ওপৰত পাব্লিক এক্সপেণ্ডিচাৰ খুবেই কম এডুকেশ্যনত 3.2% যিটো গ্ল'বেল এভাৰেজ আছে 4.2% তাতকৈ কম আৰু হেল্থত তেওঁলোকে খৰচ কৰিছে বৰ্তমান 1.15% সেইটো এতিয়া ইনক্ৰিজ কৰি পেলাই 2.5% কৰিছে কিন্তু 2.5%টো সেইটো বহুত কম তো ইণ্ডিয়াই নিজৰ GDP মাত্ৰ 2.5%হে হেল্থৰ ওপৰত খৰচ কৰিছে সেইটো নাই কমেও 5% মান কৰিব লাগিব ৰেইজ লাইফ এক্সপেক্টেঞ্চি এট বাৰ্থ ফ্ৰম 67.5 to 70 years তো লাইফ এক্সপেক্টেঞ্চি এজন মানুহে কিমান বছৰ ধৰি জীয়াই থাকিব এটা সময় আছিলে য'ত আমাৰ কাকাহঁত 100 বছৰলৈকে জীয়াই আছিলে ঠিক আছিলে এতিয়া হয়তো আমাৰ মা দেউতাহঁত 80-90 বছৰলৈ জীয়াই থাকিব কিন্তু আমাৰ যিটো জেনেৰেশ্যন ফাষ্ট ফুড খোৱা জেনেৰেশ্যন সেইটো 70 years জীয়াই থকাটো টান হৈ গৈছে আজিকালিতো দেখিবলৈ পোৱা গৈছে তেওঁলোকে 40-50 বছৰ বয়সতে হাৰ্ট এটেক হৈ পেলাই বহুত মানুহ ঢুকাইছে ইয়ং মানুহবোৰো 30s 40sৰ এজৰ মানুহবিলাকো হাৰ্ট এটেক হোৱা দেখিবলৈ পোৱা গৈছে নিজৰ জীৱন হেৰুৱা দেখিবলৈ পোৱা গৈছে গতিকে লাইফ এক্সপেক্টেঞ্চিটো 70 years কৰিব বুলি কৈছে ৰিডিউচ টোটেল ফাৰ্টিলিটি ৰেট টু 2.1 সেইটো হৈ গ'ল টোটেল ফাৰ্টিলিটি ৰেট বৰ্তমান 2.1 নহয় 2.0 হৈ গ'ল 2.0 হৈ গৈছে টোটেল ফাৰ্টিলিটি ৰেট কিছুমান ষ্টেটত এতিয়া 2.1 আছে তাতো টাৰ্গেটেড এপ্ৰ'চ ল'ব ৰিডিউচ আণ্ডাৰ 5 মৰ্টেলিটি ৰেট টু 20 per 1000 লাইফ বাৰ্থছ তো যিটো আমাৰ ইনফেণ্ট মৰ্টেলিটি ৰেট তাৰে আউটা কম্পনেণ্ট হ'ল আণ্ডাৰ 5 মৰ্টেলিটি ৰেট তো সেইটো হ'ব 1000 লাইফ বাৰ্থছৰ ভিতৰত 23 সিমানলৈকে আমি ৰিডিউচ কৰিব লাগিব এইটো হয়তো হৈ গৈছে 2017 চনতে আহিছিল ন পলিচিটো 2025লৈ এইবোৰ যিবোৰ টাৰ্গেট লৈছিলে প্ৰায়বোৰ কমপ্লিট হৈ গৈছে
reduce maternal mortality rate to 100 by 2020 সেইটো পাই হৈ গৈছে reduce neonatal mortality rate to 16 ঠিক আছে achieve 90 target for HIV/AIDS human immunovirus ঠিক আছে autoimmune deficiency disorder তো HIV কাৰণে তেনেকৈ কৈছে 90:90 target মানে 90% of people living with HIV know their status 90% of those diagnosed receive sustained antiretroviral therapy ART বুলি কৈছে তো HIV যিবোৰ পেশেন্ট আছে সিহঁতৰ যিটো ট্ৰিটমেন্ট দিয়া হয় ডায়াগন'জ কৰা হয় সেইটো হৈছে antiretroviral therapy ART 90% on ART achieve viral suppression তো জনে জনে antiretroviral therapy লৈছে সিহঁতৰ HIV টো কিন্তু হৈছে সাপ্ৰেছ কৰিবলৈ সক্ষম হৈছে কিন্তু সেইটো টোটালি কিউৰ কৰিব পৰা হোৱা নাই তো HIV টো তোমাৰ কি হৈছে লাহে লাহে তোমাৰ ইমিউন যিটো সিস্টেম আছে দুৰ্বল হ'বলৈ ধৰিব দুৰ্বল হ'বলৈ ধৰাৰ ফলত তোমাৰ কি হ'ব বাকিবোৰ যিবোৰ বেমাৰ আছে তো সেইবোৰ বেমাৰ এতিয়া ট্ৰিটমেন্ট দিলেও ট্ৰিটমেন্ট নোলোৱা হ'ব বডিয়ে ঠিক আছে তো বাকিবোৰ বেমাৰ এটা ওলাই পৰিব লাহেকে কাৰণ ইমিউনিটিটো কমজোৰ হৈ গৈছে গৈ ঠিক আছে তো তাৰ কাৰণে সোনকালে এইবোৰ বেমাৰ গাত লম্ভিব আৰু সোনকালে মৃত্যু মুখত দেখিবলৈ পোৱা যায় সেইকাৰণে দিয়া হয় যাতে HIV যিটো তাৰ কেৱল ট্ৰিটমেন্ট হে আছে কিউৰ নাই তাৰ কাৰণে এন্টিৰেট্ৰোভাইৰেল থেৰাপি দিয়া হয় যাতে HIV টো সাপ্ৰেছ কৰিব পাৰি flagship schemes and initiative Ayushman Bharat program Ayushman Bharat Health and Wellness Center aim to transform 1.5 lakh sub-centers and primary health centers into comprehensive primary health care providers. তো যিমানবোৰ sub-center আছে primary health center আছে PHC বোৰ আছে সেইবোৰ কি কৰিব প্ৰায় 1.5 লাখ sub-center আৰু primary health centerক comprehensive primary health care provider লৈ ৰূপান্তৰিত কৰিব আয়ুষ্মান ভাৰত প্ৰগ্ৰামটো আণ্ডাৰত এনেকুৱা ধৰণৰ ইনিচিয়েটিভ লোৱা দেখা গৈছে আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা it provides 5 lakh per family per year health insurance for secondary and tertiary care for over 10 crore poor and vulnerable families তো প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাত আয়ুষ্মান ভাৰত ইনিচিয়েটিভটো মিছনটোত 10 কোটি poor and vulnerable families 5 লাখ টকাকে প্ৰতি বছৰে health insurance পাবলৈ সক্ষম হ'ব National Health Mission includes National Rural Health Mission and National Urban Health Mission. Focus universal access to quality, affordable health care and decentralized planning and continuum of care. ঠিক আছে তো National Health Mission under তোমাক কি কৰিব quality health care service, affordable health care service তেওঁলোকে provide কৰিব India's Newborn Action Plan INAP India's Newborn Action Plan single digit NMR and SBR by 2030 to improve maternal and newborn care Pradhan Mantri Swasthya Suraksha Yojana aim correct regional healthcare imbalances and enhance medical education infrastructure medical education infrastructure বুজিবোৰ আছে সেইবোৰ enhance কৰিব কিহৰ আণ্ডাৰত প্ৰধানমন্ত্ৰী স্বাস্থ্য সুৰক্ষা যোজনা আণ্ডাৰত ঠিক আছে ভাল মেডিকেল কলেজ বনাব হস্পিটাল বনাব তাত পৰা যিবোৰ মেচিন লাগে নতুন মেচিন সেইবোৰ আনিব ঠিক আছে MRI মেচিনবোৰ আনিব এতিয়াতো ৰবটিক সাৰ্জাৰী দিশত গৈ আছে AI এটা মেডিকেল লাইনতো মেডিকেল সেক্টৰটো AI প্ৰৱেশ ঘটি গৈছে ৰবটিক সাৰ্জাৰী কৰিব AI এটা সাৰ্জাৰী কৰি দিব তোমাক প্ৰধানমন্ত্ৰী স্বাস্থ্য সুৰক্ষা নিধি and non-lapsable health fund created from the health and education chess supports national program for health care of the elderly এটা মই কৈছিলো গেৰিয়াট্ৰিক নে জেৰিয়াট্ৰিক কোনবাটা কি কয় মই নাজানো মুঠতে
GERIATRIC geriatric বা geriatric যিয়ে নোকোৱা geriatric কেয়াৰ মানে হ'ল যিবোৰ এল্ডাৰলি পপুলেশ্যন আছে তেওঁলোকৰ কেয়াৰ লোৱাটোকে হৈছে geriatric কেয়াৰ তাৰ কাৰণে নেশ্যনেল লেভেলত প্ৰগ্ৰেম এটা আনিছে নেশ্যনেল প্ৰগ্ৰেম ফৰ হেল্থ কেয়াৰ অফ দ্য এল্ডাৰলি It provides affordable, high quality, long term care to the aging population. তো বুঢ়া মানুহবিলাক কি কৰ তেওঁলোকক হাই কোৱালিটি লং টাৰ্ম হেল্থ কেয়াৰ প্ৰভাইড কৰা হ'ব সঞ্জীৱনী বুটি ঠিক আছে সঞ্জীৱনী আনিছে টেলিমেডিচিন প্লেটফৰ্ম অফাৰিং ডক্টৰ টু ডক্টৰ ছাৰ্ভিচেছ তো এটা ফোন কৰি পেলাই তুমি ডক্টৰক সুধিব পাৰা ডক্টৰ এনেকুৱা ধৰণৰ চিম্পটমবোৰ হৈ আছে কি কৰিলে ভাল হ'ব ডক্টৰ তাৰ পৰাই কৈ দিব এনেকুৱা চিম্পটম নেকি তোমাৰ হয়তো এইটো হ'ব পাৰে এইকেইটা টেষ্ট কৰাই লোৱা বা এইকেইটা মেডিচিন খোৱা তো টেলিমেডিচিনৰ সুবিধা দিছে সঞ্জীৱনী পেচেণ্ট টু ডক্টৰ ছাৰ্ভিচেছ অটল বিমিত ব্যক্তি কল্যাণ যোজনা It offers cash relief to employees, state insurance corporation, insured person during periods of unemployment. Significance of the national health policy. কি significance আছে? Better development outcomes, improve health, raises productivity and reduces economic loss. Job creation, expanding healthcare workforce, especially in primary and preventive care. Generates employment, promotes equity, focus on disadvantaged groups, rural, urban poor, women and children. So, যিমানখিনি vulnerable section আছে society তেওঁলোকক টাৰ্গেট কৰি পেলাই নেশ্যনেল হেল্থ পলিচি 2017 চন আনিছিলে measures through which the state can enhance the reach of public health care at the grassroots level ইয়াৰ ওপৰত কিন্তু UPSC 2024 কুৱেশ্যনটো সুধিছে যে ষ্টেটে কি মেজাৰ্ছ ল'ব পাৰে যাতে তেওঁলোকে গ্ৰাছৰুট লেভেলত গাঁও লেভেলতো তেওঁলোকে পাব্লিক হেল্থ কেয়াৰ চিষ্টেমটো ষ্ট্ৰং কৰিব পাৰে ষ্ট্ৰেংথেন কৰিব পাৰে ঠিক আছে প্ৰথমটো দিছে ষ্ট্ৰেংথনিং প্ৰাইমেৰী হেল্থ কেয়াৰ চেণ্টাৰ তো যিবোৰ প্ৰাইমেৰী হেল্থ চেণ্টাৰ আছিলে সেইবিলাক আমি কি কৰিব লাগিব এক্সপান্ড কৰিব লাগিব আগতে এটা পঞ্চায়তত মাত্ৰ এটাহে প্ৰাইমেৰী হেল্থ কেয়াৰ চেণ্টাৰ আছিলে এতিয়া প্ৰতিখন গাঁৱতে এটা প্ৰাইমেৰী হেল্থ কেয়াৰ চেণ্টাৰ বহাব লাগিব ঠিক আছে তেওঁলোকক আপগ্ৰেড কৰিব লাগিব আৰু সেইটো কোনটো আণ্ডাৰত কৰা হ'ব নেশ্যনেল হেল্থ মিছনৰ আণ্ডাৰত কৰা হ'ব তো নেশ্যনেল হেল্থ মিছনৰ আণ্ডাৰত প্ৰত্যেকখন গাঁৱতে এটা প্ৰাইমেৰী হেল্থ কেয়াৰ চেণ্টাৰ বহোৱা হ'ব টাৰ্গেটিং 80% ৰুৰেল কভাৰেজ বাই 2025 লৈ এইটো বছৰৰ ভিতৰত শেষ হোৱালৈকে আমি 80% ৰুৰেল কভাৰেজ খতম কৰিম মোবাইল হেল্থ ইউনিটছ ইউজ মোবাইল ইউনিটছ ফৰ ইমিউনাইজেশ্যন এণ্ড ডায়েগনষ্টিক ইন ৰিম'ট এৰিয়া তো ৰিম'ট এৰিয়াবিলাকত য'ত ভালকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ নাই প্ৰাইমেৰী হেল্থ কেয়াৰ চেণ্টাৰ নাই তাত কি কৰিব কিছুমান মোবাইল হেল্থ ইউনিট বনাই ল'ব এতিয়া কিছুমান গাড়ী দেখিবা ঠিক আছে ডাঙৰ গাড়ী কিছুমান তাতে এনেকুৱা সুবিধা আছে দুখনমান বেড আছে ঠিক আছে এটা সেইবিলাকে ধৰি লোৱা এম্বুলেন্সবিলাকে ধৰি লোৱা এম্বুলেন্সবিলাকৰ এতিয়া এনেকুৱা সুবিধা কৰিছে এম্বুলেন্সবিলাকতো ডক্টৰ এজনো থাকিব ঠিক আছে তাত বেজি দিব পাৰি তাতে ট্ৰিটমেণ্টো দিব পাৰি ঠিক আছে তো সেই এম্বুলেন্সখনতে যিমানখিনি ইমাৰ্জেঞ্চি কিট লাগে চব প্ৰভাইড কৰা থাকে তো যিবোৰ ৰিম'ট এৰিয়াত প্ৰাইমেৰী হেল্থ কেয়াৰ চেণ্টাৰ নাই তাত যাতে ভেকচিনেশ্যনৰ ব্যৱস্থা কৰিব পাৰে তাৰ কাৰণে ডায়েগনষ্টিক কৰিব পাৰে তাৰ কাৰণে কি কৰিব মোবাইল হেল্থ ইউনিট কিছুমান ব্যৱহাৰ কৰিব ঠিক আছে এখন গাইড লৈ গ'ল ভেকচিনেশ্যন ডক্টৰ দুজনমান লৈ গ'ল গৈ পেলাই ভেকচিনখিনি দি থৈ আহিলে গাঁৱৰ মানুহখিনিক আৰু কাম বন হোৱাৰ পিছত ধুনীয়াকৈ গুচি আহিলে আৰু যদি এদিনতে দুদিনমান কেম্পিং কৰি দিয়ক ঠিক আছে তো সেইদৰে তেওঁলোকে মোবাইল হেল্থ ইউনিটবোৰ ব্যৱহাৰ কৰি ৰিম'ট এৰিয়াত ইমিউনাইজেশ্যন ডায়েগনষ্টিক কৰিব পাৰে এক্সাম্পল কেৰেলাছ মোবাইল ভেনছ চাৰ্ভ ট্ৰাইবেল এৰিয়াত তো কেৰেলাত যিবোৰ ট্ৰাইবেল এৰিয়া আছে মোবাইল ভেনবোৰ লৈ পেলাই যাব আৰু তাত ইমিউনাইজেশ্যন আৰু ডায়েগনষ্টিক কৰি আহিবগৈ ৰুৰেল হেল্থ কেয়াৰ ফাউণ্ডেশ্যন হেল্পছ 2 লাখ পিপুল এনুৱেলি টেলিমেডিচিন এক্সপাণ্ড টেলিমেডিচিন ফৰ ৰিম'ট কনচালটেশ্যন গাঁৱৰ মানুহেও এতিয়া ঘপকৈ কিবা এটা বেমাৰত ভোগে তো তেওঁলোকে চহৰত যাব লাগে ডক্টৰক দেখাবৰ কাৰণে
তেওঁলোকে যাতে ঘৰতে বহি ঘৰতে বহি ফোনত ডক্টৰৰ লগত কথা পাতিব পাৰে, নিজৰ চিম্পটমবোৰ ক'ব পাৰে। তাৰ কাৰণে টেলিমেডিচিনৰ ব্যৱস্থাটো ৰিম'ট এৰিয়াবিলাকলৈকে আমি এক্সপাণ্ড কৰিব লাগিব। E-Sanjeevani has facilitated 100 million consultations and 1,000 centers in rural India. তো E-Sanjeevani আণ্ডাৰত 100 million পিপলে টেলিমেডিচিনৰ সুবিধা পাইছে। ASHA accredited social health activists train ASHAs to deliver services in villages. তো গাঁও লেভেলত হেল্থ কেয়াৰ ছাৰ্ভিচবোৰ কোনে ডেলিভাৰী কৰে? আশাই কৰে। ইনষ্টিটিউশ্যন ডেলিভাৰী হোৱাত কোনে সহায় কৰে? আশাই কৰে। প্ৰেগনেণ্ট আৰু লেক্টেটিং মহিলাবোৰক নিউট্ৰিশ্যনেল ছিকিউৰিটিৰ কথা কোনে বুজায়? আশাই বুজায়। ঠিক আছে, ফেমিলি প্লেনিঙৰ কথা, ঠিক আছে, কণ্ট্ৰাচেপ্টিভ ইউজৰ কথা কোনে বুজায়? আশাই বুজায়। ইমিউনাইজেশ্যন প্ৰচেছত কোনে হেল্প কৰে? আশাই বুজায়। তো আশাবিলাকৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। এক্সাম্পল, আশাস ইন ৰাজস্থান ৰিডিউচ ইনফেণ্ট মৰ্টেলিটি কভাৰিং 10 lakh villages. PPP collaborating with private providers and NGOs for expand healthcare. Example, Ayushman Bharat and Tata Trust partner to improve rural healthcare. তো আয়ুষ্মান ভাৰত আৰু টাটা ট্ৰাষ্ট দুটাই পাৰ্টনাৰশ্বিপ কৰিছে যাতে ৰুৰেল লেভেলত তেওঁলোকে হেল্থ কেয়াৰটো ইম্প্ৰুভ কৰিব পাৰে। ঠিক আছে, আমাৰ ষ্টেটতো কেঞ্চাৰ ইনষ্টিটিউট বনাই আছে টাটাই। ঠিক আছে, হেল্থ কেম্পেইন, লাঞ্চ, হেল্থ এডুকেশ্যন প্ৰগ্ৰেমছ ফ'কাছড অন প্ৰিভেনশ্যন। বেমাৰটো হোৱাৰ আগতেই কি কৰিব লাগে, কি কৰিব নালাগে, তাৰ কাৰণে এডুকেশ্যন প্ৰগ্ৰেমবোৰ লাঞ্চ কৰিব লাগিব। ঠিক আছে, ক'ভিড-19 টাইমত যেনে কৈছিলে সদায় বাহিৰলৈ যেতিয়া যাবা আহি পেলাই ঘৰত চেনিটাইজাৰ ইউজ কৰিবা, হাত ভালকৈ ধুবা, মুখ হাত চাবোনেদিয়ে ধুব লাগে, ৰাইট। তো চাবোন ইউজ কৰি হাত ধুবৰ কাৰণে কৈছিলে, মাস্ক পিন্ধি যাবৰ কাৰণে কৈছিলে, গ্লভছ পিন্ধি যাবৰ কাৰণে কৈছিলে। তো তেনেকুৱা ধৰণৰ হেল্থ এডুকেশ্যন প্ৰগ্ৰেমবিলাক কি কৰিব লাগিব? লাঞ্চ কৰিব লাগিব, যাতে বেমাৰটো হোৱাৰ আগতে প্ৰিভেনশ্যন কৰিব পাৰি, ডিজিজটো স্প্ৰেড হোৱাৰ পৰা কণ্ট্ৰল কৰিব পাৰি। এৱাৰনেছো আনিব লাগিব, তাতে লৈ পেলাই বহুত ছ'চিয়েল ষ্টিগমা দেখিবলৈ পোৱা যায়। ঠিক আছে, HIV AIDS লৈ পেলাই দেখিবলৈ পোৱা গৈছিলে। HIV AIDS হোৱা মানুহৰ HIV টো কেনেকৈ বিয়পে? যেতিয়া তোমাৰ ছেক্সুৱেল ইণ্টাৰক'ৰ্চৰ পৰা বা HIV AIDS থকা মানুহৰ যিবোৰ বেজী দিছে, সেই বেজীটোৱে যদি এজন সুস্থ মানুহক বেজী দিয়া হয়, ইনজেকশ্যন দিয়া হয়, এজন সুস্থ মানুহক ইনজেকশ্যন দিওঁতে যিটো বেজী ইউজ কৰে, সেই বেজীটোৱে যদি আগতে HIV AIDS পেচেণ্টক বেজী দিছিলে, তেনেহ'লে ছেম নিডেলটোত তোমাক বেজী দিয়াৰ কাৰণে তোমাৰো HIV AIDS হ'ব পাৰে। ঠিক আছে, তাৰোপৰি ব্লাড ট্ৰেন্সফিউজন কৰিলে, এতিয়া মোক ব্লাড লাগে, কিন্তু মোক যোনজনে ব্লাড দিছে তেওঁ যদি HIV AIDS আছে, ঠিক আছে, ব্লাড গ্ৰুপ ছেম, তেখেতেও বি পজিটিভ, মোৰ বি পজিটিভ, কিন্তু তেখেতৰ কি আছিলে? HIV AIDS আছিলে। ব্লাড ট্ৰেন্সফিউজন কৰাৰ লগে লগে মোৰো HIV পজিটিভ হৈ যাব। ঠিক আছে, তো সেই HIV হোৱা মানুহবিলাকক সমাজে বয়কট কৰাৰ নিচিনা আছিলে। ঠিক আছিলে, তেওঁলোকক আনকি দেখিলেও পলাই, চুবও নিদিয়ে, তো সমাজৰ এঘৰীয়া কৰি দিয়া নিচিনা আছিলে। তো মানুহৰ মাজত এৱাৰনেছটো কম আছিলে যে এইটো কেৱল টাচ কৰিলেই HIV AIDS বিয়পি নাযায়। ঠিক আছে, তো কেনেকৈনো বিয়পে সেই বিষয়ে জ্ঞান নাই। তো HIV AIDS বহুত ডাঙৰ বেমাৰ, কাৰণ সেইটো বেমাৰ হ'লে মৰাটো নিশ্চিত। তেনেকুৱা ধৰণৰ মানুহৰ এগেইনষ্টত আনটাচেবিলিটি প্ৰেক্টিছ কৰা দেখিবলৈ পোৱা গৈছে। তো গাঁৱৰ মানুহৰ মাজতো বেছিকৈ আছিলে, চহৰৰ মানুহৰ মাজতো আছিলে। ঠিক আছে, তো গাঁৱৰ সেইবিলাক মানুহৰ মাজত কি কৰিব লাগিব? এৱাৰনেছ প্ৰগ্ৰেম আনিব লাগিব। যিখিনি HIV পেচেণ্ট আছে তেওঁলোকক যাতে অকণমান এম্পেথি ৰাখে, চেম্পেথি ৰাখে, তাৰ কাৰণে এৱাৰনেছ প্ৰগ্ৰেমবোৰ আনিব লাগিব, গাঁৱৰ মানুহক বুজাব লাগিব। ঠিক আছে, নহ'লে সেই যিবোৰ HIV AIDS পেচেণ্ট আছিলে তেওঁলোকে খুবেই এনজাইটি ডিপ্ৰেশ্যনত ভুগিবলগীয়া আছিলে, ছ'চিয়েলি আইচলেটেড হৈ গৈছিলে। লাষ্টত গৈ পেলাই তেওঁলোকৰ জীয়াই থাকিবৰ কাৰণে ইচ্ছা নোহোৱা হৈ গৈছিলে, বহুতে ছুইচাইডো কৰিছিলে, ৰাইট। গতিকে সেইখিনি পেচেণ্টৰ প্ৰতি অকণমান আমি এম্পেথি চেম্পেথি ৰাখিব লাগিব। স্বচ্ছ ভাৰত মিছন ৰিডিউচ ৱাটাৰবৰ্ন ডিজিজেছ বাই 30% ইন ৰুৰেল এৰিয়াছ। এতিয়া ৰুৰেল এৰিয়াত তাত তোমাৰ ভালকৈ চেনিটেশ্যন ফেচিলিটি নাই, য'ত পায় ত'তে পেচাব কৰি দিয়ে, লেট্ৰিন কৰি দিয়ে। ঠিক আছে, তো পানীৰ পৰা হোৱা পানীৰ তাত চাফা পানী পাবলৈ নাই ৰুৰেল এৰিয়াত। ঠিক আছে, তো তেওঁলোকে পুখুৰীৰ পানী খায়, ঠিক আছে, ডাইৰেক্ট দমকলৰ পানী খায় বা টিউবৱেলৰ পানী খায়, কুঁৱাৰ পানী খায়। তো সেইবোৰ ফিল্টাৰ নকৰে, গৰম নকৰে, তো পানীৰ পৰা বহুত বেমাৰ হয়, কলেৰা, ঠিক আছে, ডায়েৰিয়া, এনেকুৱা ধৰণৰ বেমাৰবোৰ হোৱা দেখিবলৈ পোৱা গৈছিলে। কলেৰা বেমাৰটো মৰিগাঁওখনৰ আধা আধি মানুহ মৰি গৈছিলে, সেইকাৰণে সেই
জিলাখনৰ নামটোৱে মৰিগাঁও হৈ গ'ল তো ৱাটাৰ বৰ্ন যিবোৰ ডিজিজ আছে কিন্তু কণ্ট্ৰোল কৰিবৰ কাৰণে অকণমান হাইজিনিটি মেইনটেইন কৰিব লাগিব ঠিক আছে অকণমান নিজে চফাকৈ থাকিব লাগিব আৰু সেই কামটো কৰিছিলে স্বচ্ছ ভাৰত মিছনে স্বচ্ছ ভাৰত মিছনে ৱাটাৰ বৰ্ন ডিজিজবিলাক গাঁও এৰিয়াত 30% লৈকে কমাই দিছিলে Importance of primary health care. Primary health care forms the backbone of a welfare state, ensuring universal access to essential services and reinforcing health as a human right. Models like Kerala's robust health network, Tamil Nadu's Amma Clinic, and Delhi's Mohalla Clinic. Delhi Mohalla Clinic to news of Kobe asile. They exemplify how preventive accessible care improves outcome and reduces healthcare cost. তো এইবিলাকে healthcare cost তো কমাই দিছিলে ঠিক আছে and আৰু এইবিলাক কি কৈছিলে healthcare access to সমাজৰ প্ৰতিজন মানুহকে দিবলৈ সক্ষম হৈছিলে it leads to lower infant mortality higher life expectancy and greater economic productivity by maintaining a healthy workforce. By reaching even the most vulnerable and primary health care fosters social stability and equity, laying a strong foundation for inclusive and sustainable development. So, Kerala's jitu robust health network ase, Tamil Nadu's Amma Clinic, Delhi's Mohalla Clinic, সেইবিলাকে কি কৰিছিলে লাইফ এক্সপেক্টেন্সি বঢ়াইছিলে কিহৰ কাৰণে বাঢ়িছিলে কাৰণ মানুহে এতিয়া কম খৰচতে হেল্থ কেয়াৰ সাৰ্ভিসটো এক্সেস পাবলৈ সক্ষম হৈছিলে সমাজৰ প্ৰতিজন মানুহে কি হৈছিলে হেল্থ কেয়াৰ এক্সেস পাবলৈ সক্ষম হৈছিলে ইনফেন্ট মৰ্টেলিটি কমি গৈছিলে লাইফ এক্সপেক্টেন্সি বাঢ়ি গৈছিলে ওয়ার্ক ফোর্সটো হেলথি হৈছিলে সেইকাৰণে ইকনমিক প্ৰডাক্টিভিটি বাঢ়িছিলে ৰাইট তো এইদৰে তেওঁলোকে ইনক্লুসিভ আৰু সাস্টেইনেবল ডেভেলপমেন্ট আনিবলৈ সক্ষম হৈছিলে এতিয়া কিছুমান হেলথক লৈ পেলাই ইস্যুস আছে যিবোৰ নিউজত আছিলে আমি সেই নিউজত থকা ইস্যুবোৰ এটা অকমান কৰিম ঠিক আছে প্ৰথম ইস্যুটো হৈছে হেলথ ইন্সুৰেন্স ফৰ ইণ্ডিয়াছ মিছিং মিডল ঠিক আছে The Niti Aayog report identifies a major gap in health coverage nearly 40 crore Indians তো 40 crore ইণ্ডিয়ানৰ ইটালৈকে হেল্থ কভাৰেজ কিন্তু নাই হেতু নীতি আয়োগে নিজৰ ৰিপৰ্টত আইডেন্টিফাই কৰিছে স্পেশালি ইনফৰ্মেল এণ্ড সেল্ফ এমপ্লয়েড ওয়াৰ্কাৰ্ছ lack any financial protection for health care ইনফৰ্মেল আৰু সেল্ফ এমপ্লয়েড যিবোৰ ওয়াৰ্কাৰ আছে ঠিক আছে এটা গভৰ্ণমেণ্টৰ যিবোৰ মানে এমপ্লয়ি হয় তেওঁলোকৰ হেল্থ ইন্সুৰেন্স লাইফ ইন্সুৰেন্স গভৰ্ণমেণ্টৰ ফালৰ পৰা প্ৰভাইড কৰা হয় কিন্তু যিবোৰ ইনফৰ্মেল সেক্টৰ আছে সেল্ফ এমপ্লয়েড ওয়াৰ্কাৰ্ছ আছে তেওঁলোকক মানে গভৰ্ণমেণ্টৰ নেটত নপৰে মানে ঠিক আছে গভৰ্ণমেণ্টৰ টেক্স নেটত নপৰে গভৰ্ণমেণ্টৰ যিটো হেই হেল্থ কভাৰেজৰ নেটত নপৰে so they lack financial protection for healthcare these people not covered by government schemes nor private insurance or face high out of pocket cost তো তেওঁলোকৰ out of pocket expenditure হেল্থৰ ক্ষেত্ৰত বেছি হয় তেওঁলোক কোনো ধৰণৰ গভৰ্ণমেণ্ট স্কিম তেওঁলোকৰ আন্ডাৰটো নপৰে আৰু প্ৰাইভেট যিবোৰ ইন্সুৰেন্স কভাৰেজ আছে সিহঁতেও ইনফৰ্মেল আৰু সেল্ফ এমপ্লয়েড ওয়াৰ্কাৰবিলাক কভাৰ নকৰে তো তেনেকুৱা ধৰণৰ 40 কোটি ইণ্ডিয়ান বৰ্তমান নীতি আয়োগৰ ৰিপৰ্টৰ মতে হেল্থ ইন্সুৰেন্সৰ পৰা হেল্থ ইন্সুৰেন্স কভাৰেজৰ পৰা আঁতৰি আছে Key insight and suggestion promote awareness and build a large diversified risk pool for voluntary insurance. Offer affordable, standardized insurance products tailored to lower income groups. Arogya Sanjivani. So, lower income group কাৰণে যাতে তেওঁলোকে এফৰ্ড কৰিব পাৰে তেনেকুৱা ধৰণৰ ইন্সুৰেন্স প্ৰডাক্টবোৰ অফাৰ কৰিবৰ কাৰণে কৈছে Allow subsidized contributions for those unable to pay using platforms like Pradhan Mantri Jan Arogya Yojana. তো সাবসিডাইজ হিচাপত তেওঁলোকক কি কৈছে হেল্থ ইন্সুৰেন্সটো পেমেন্ট কৰিবৰ কাৰণে সুবিধা দিছে A phased combined model is suggested to ensure comprehensive coverage for this vulnerable population. Right to health in India. The right to health guarantees that every citizen should access essential health care irrespective of income or social background. Rajasthan became the first state to pass a right to health bill, very important,
আমি এটা গম পালোঁ ৰাজস্থান ইণ্ডিয়াৰ ভিতৰত প্ৰথমখন ষ্টেট য'ত তোমাৰ ৰাইট টু হেল্থ বিলখন পাছ কৰিছে তো ৰাজস্থানে ৰাইট টু হেল্থ যেটো অধিকাৰ আছে সেইটো অধিকাৰ ৰেকগনাইজ কৰিছে এনচিয়ৰিং ফ্ৰী কেয়াৰ এট অল পাব্লিক হেল্থ ফেচিলিটিজ গতিকে যিমানবোৰ পাব্লিক হেল্থ ফেচিলিটি আছে তাত তোমাৰ ফ্ৰী কেয়াৰ ঠিক আছে ফ্ৰী হেল্থ কেয়াৰ দিয়া হ'ব কিমান ভাল ৰাজস্থানে এই কামটো কৰি দেখালে ৰাজস্থানৰ যিমানখিনি পাব্লিক হেল্থ ফেচিলিটি আছে তাত তোমাৰ ফ্ৰী হেল্থ কেয়াৰ প্ৰদান কৰা হ'ব কাৰণ তাত ৰাইট টু হেল্থ অধিকাৰটো ৰেকগনাইজ কৰিলে Despite such steps, structural challenges remain. Current gaps in India's health system, low public health spending at just 2.1% of GDP. এটো আমি কৈছো গ্লোবাল যেটো এভাৰেজ আছে 5.6% হয় তো গ্লোবাল লেভেলত কান্ট্ৰি বিলাকে নিজৰ জিডিপি 5.6% হেলথৰ ওপৰত খৰচ কৰি আছে আৰু আমাৰ ইণ্ডিয়াই 5.6 তকৈ বহুত তলত 2.1% হে জিডিপিৰ হেলথৰ ওপৰত খৰচ কৰে উইক ইনফ্ৰাষ্ট্ৰাকচাৰ 1.4 হস্পিটেল বেডছ পাৰ 1000 পিপল ঠিক আছে বহুত কম হস্পিটেল বেডবোৰ বহুত কম আৰু বহুত কেইটা ফেচিলিটিটো আৰবান চেণ্টাৰতে কনচেন্ট্ৰেটেড হৈ আছে জেন্ডাৰ ইনইকুৱেলিটি ওমেন ফেচ হায়াৰ মৰ্টেলিটি প'ৰ এক্সেছ এণ্ড ফিউৱাৰ ৰিচোৰ্চেছ ঠিক আছে তো মেনতকৈ ওমেনবিলাকৰ কিন্তু মৰ্টেলিটি ৰেটটো বেছি বিভিন্ন ডিজিজ হ'লে বা হেলথৰ ইছ্যু আহিলে তেওঁলোকে কিন্তু হেলথ কেয়াৰ এক্সেছটো নাপায় সেইকাৰণে তেওঁলোকৰ মৰ্টেলিটি ৰেটটো বেছি হয় তো হেলথৰ ক্ষেত্ৰতো জেণ্ডাৰ ইনইকুৱেলিটি দেখিবলৈ পোৱা যায় ওমেনবিলাকে হেলথৰ এক্সেছটো নাপায় হেলথ কেয়াৰ এক্সেছটো নাপায় হাই ডিজিজ বাৰ্ডেন উইথ লিমিটেড এক্সেছ টু এফৰ্ডেবল আউটপেচেণ্ট এণ্ড ইনপেচেণ্ট কেয়াৰ ডিজিজ বাৰ্ডেনটো বেছি হৈ যায় Way forward, boost healthcare investment as per National Health Policy 2017, target 2.5% of GDP. তো বৰ্তমান সময়ত আমি 2.1% of GDP খৰচ কৰোঁ হেলথৰ ওপৰত তো নেশ্যনেল হেল্থ পলিচি 2017 আমাক টাৰ্গেট দিছিলে যে 2.1ৰ পৰা আমি ইনক্ৰিজ কৰি 2.5% GDP হেলথৰ ওপৰত খৰচ কৰোঁ তো সেইটো এটা হ'ল নে চাবলগীয়া কথা 2025 যদি জিডিপি 2.5% টাৰ্গেটটো শেষ কৰিব পৰা নাই তেনেহ'লে দিগদাৰ আছে most probably COVID-19 অৱসৰ হ'ল চাগে strengthen primary health centers which can meet 80 to 90% of basic health needs learn from global models like Thailand universal health coverage থাইলেণ্ডত তোমাৰ ইউনিভাৰ্চেল হেল্থ কভাৰেজটো দিবলৈ সক্ষম হৈছে তাত দেশৰ সকলো নাগৰিকে বা সকলো দেশৰ গোটেই পপুলেশ্যনে এতিয়া ফ্ৰীতে হেল্থ কেয়াৰ চেকআপ পাবলৈ সক্ষম হ'ব তো থাইলেণ্ডত দেশৰ প্ৰত্যেকটো মানুহেই হেল্থ কেয়াৰ এক্সেছ পাবলৈ সক্ষম হৈছে ইউনিভাৰ্চেল হেল্থ কভাৰেজ কিৱৰ্ড ইউনিভাৰ্চেল হেল্থ কভাৰেজ ক'ত হৈছে থাইলেণ্ডত হৈছে টু মেক কেয়াৰ ইনক্লুচিভ এণ্ড এক্সেচিবল ঠিক আছে আয়ুষ্মান ভাৰত ডিজিটেল মিছন নিউজত আছিলে The Ministry of Health and Family Welfare formulated the Ayushman Bharat Digital Mission with an aim to digitize healthcare in India by providing the necessary support for the integration of digital health infrastructure in the country. Yes, sir. So Ayushman Bharat Digital Mission ahi goise eta healthcare system to digitize kori dibo. Ayushman Bharat Yojana features aru benefit ki medical treatment and consultation benefit ঠিক আছে অনলাইনে তেওঁলোকৰ মেডিকেল কনসালটেশ্যন পাবলৈ সক্ষম হ'ব টেলিমেডিচিনৰ কথা আহি গৈছে হেল্থ কভাৰ অফ ₹5 লাখ পাৰ ফেমিলি হেল্থ ইন্সুৰেন্স পাব নো ৰিডিস্ট্ৰিবিউচন অন ফেমিলি সাইজ নো ৰেষ্ট্ৰিকশন অন ফেমিলি সাইজ এজ এণ্ড জেন্ডাৰ ঠিক আছে তো ফেমিলি সাইজটো বোলে কিমান হ'ব লাগিব তেতিয়াহে তেওঁলোকে 5 লাখ টকাকে হেল্থ ইন্সুৰেন্স পাব তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ৰেষ্ট্ৰিকশন নাই বা এইটো বয়সৰ ফেমিলিটোৰ এইটো বয়সৰ মানুহখিনিহে হেল্থ ইন্সুৰেন্স পাব এজক লৈ পেলাই ফেমিলি সাইজক লৈ পেলাই জেন্ডাৰক লৈ পেলাই কোনো ধৰণৰ ৰেষ্ট্ৰিকশন নাই ওপেন পৰিয়ালৰ সকলো মানুহে 5 লাখ টকালৈকে হেল্থ ইন্সুৰেন্স পাব প্ৰি এক্সিষ্টিং ডিজিজেছ কভাৰ্ড ফ্ৰম ডে 1 ঠিক আছে আগৰপৰা হৈ থকা ডিজিজবোৰ যেতিয়াৰ পৰা এইটো আঁচনি উলিয়াইছে তেতিয়াৰ পৰা কি হ'ব পাৰিব তাৰ ট্ৰিটমেণ্ট কৰিব পাৰিব আপ টু 5 লাখ বেনিফিটছ এট পাব্লিক এণ্ড প্ৰাইভেট নেটৱৰ্ক হস্পিটেল আৰু এইটো নট অনলি পাব্লিক বা গভৰ্ণমেণ্ট হস্পিটেল বাট অলছ' প্ৰাইভেট হস্পিটেল যদি তোমাৰ আয়ুষ্মান ভাৰত
কাৰ্ডখন আছে তেন্তে তুমি কি কৰিব পাৰিবা প্ৰাইভেট হস্পিটেলতো ইয়াৰ বেনিফিটটো উঠাব পাৰিবা এপ্ৰক্সিমেটলি 1393 procedures covered pre and post hospitalization cover ঠিক আছে Research it provides a unique digital health ID for each citizen তো আয়ুষ্মান ভাৰত ডিজিটেল মিছনটো আণ্ডাৰত তোমাৰ কি কৰিব এটা ডিজিটেল হেল্থ আইডি প্ৰত্যেকজন চিটিজেনকে দিয়া হ'ব লিংকিং দেয়াৰ মেডিকেল ৰেকৰ্ডছ ফৰ ইজি এক্সেছ তেখেতৰ যিখিনি মেডিকেল ৰেকৰ্ড আছে সেইখিনি ইজিলি এক্সেছ কৰিব পাৰিব যেনেকৈ মই এটা আধাৰ কাৰ্ড দিয়া হৈছে ঠিক তেনেকৈ এটা হেল্থৰ ওপৰতো আমাক ইউনিক আইডি এটা দিয়া হ'ব promotes the use of digital health record ensuring seamless sharing and management of health data তো এটা আমাৰ যেটো ডিজিটেল হেল্থ ৰেকৰ্ড আছে হেতু ইউজ কৰিব পাৰিব ঠিক আছে আমাৰ ডিজিটেল হেল্থ ডাটাটো মেনেজমেন্ট কৰিব পাৰিব ওকে কোড ডক্টৰ দেখাইছা কি প্ৰেসক্ৰিপচনত কি লিখি দিছিলে কি কথা কোনটো ডক্টৰ দেখাইছা কোন দিনাখন দেখাইছিলা টেষ্ট কি কৰালা টেষ্টত কি ওলালে সেই সকলোবোৰ এটা কি কৰিব ডিজিটেল প্লেটফৰ্মত ডিজিটাইজ কৰি দিব আৰু এটা আমাক ডিজিটেল হেল্থ আইডি দিব আমি সেই হেল্থ আইডিটো দি এপটো ওপেন কৰিলে আমি ধুনীয়াকৈ গোটেই ডিজিটেল হেল্থ ৰেকৰ্ডখিনি এক্সেছ কৰিব পাৰিম ঠিক আছে facilitates teleconsultation and digital health services improving access to healthcare in remote areas enable the integration of health data across various healthcare providers ensuring coordinated care supports digital platform for healthcare delivery making services more accessible and efficient aims to improve transparency efficiency effectiveness of the healthcare system by leveraging digital technology তো digital technology সহায়ত আমি healthcare system to বিশেষকৈ transparency আনিম efficiency আনিম আৰু effectiveness আনিম ঠিক আছে তো আয়ুষ্মান ভাৰত ডিজিটেল মিছনৰ আণ্ডাৰত আমাক কোনে আৰম্ভ কৰিছে তো মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ আমাক কি কৰিব এটা ডিজিটেল ইউনিক যেনেকৈ আধাৰ কাৰ্ডৰ দৰে ইউনিক আইডি তেনেকৈ এটা হেল্থৰ ক্ষেত্ৰতো ইউনিক ডিজিটেল হেল্থ আইডি দিব য'ত আমাৰ মেডিকেল ৰেকৰ্ডবোৰ তাত জমা হৈ থাকিব ডিজিটাইজ কৰি দিব তেতিয়া আমি সেই এপটো ওপেন কৰি পেলাই নিজৰ মেডিকেল ৰেকৰ্ডখিনি এক্সেছ কৰিব পাৰিম কিছুমান চেলেঞ্জেছ আছে ডিজিটেল ডিভাইড ঠিক আছে গাঁৱৰ মানুহেতো এইবিলাক গমেই নাপাব যে আয়ুষ্মান ভাৰত ডিজিটেল মিছন আনিছে তাত আমাৰ ইউনিক ডিজিটেল হেল্থ আইডি ক্ৰিয়েট কৰা হ'ব কাৰণ তাৰ নেটৱৰ্কে নাই ডিজিটেল টুলবিলাক নাই ঠিক আছে গতিকে ডিজিটেল ডিভাইডটোৱে অকণ প্ৰব্লেম কৰি দিব যিবোৰ ৰিমোট এৰিয়াত থাকে ৰুৰেল এৰিয়াত থাকে ট্ৰাইবেল এৰিয়াত থাকে হিলি এৰিয়াত থাকে তেওঁলোক বহুত মানুহ ডিজিটেলি ইলিটাৰেচি বেছি তেওঁলোকৰ ঠিক আছে ডিজিটেল লিটাৰেচি নাই তো তেওঁলোক এক্সক্লুডেড হৈ থাকিব কনচাৰ্নছ ৰিলেটেড টু প্ৰাইভেচি ডাটাবিটছ এটা তোমাৰ গোটেই মেডিকেল ৰেকৰ্ডখিনি এপটোত থাকিব তাৰ যে ডাটাখিনি তোমাৰ চুৰ কৰি লয় তেন্তে সেইটো এটা বৰ ডাঙৰ কথা হৈ যাব তো প্ৰাইভেচি নাইকিয়া হৈ যাব ডাটা ব্ৰিচ হোৱাৰ সম্ভাৱনা আছে এতিয়া সেই ডাটাবোৰ আজিকালি হ'ল ডাটা ইনফৰমেশ্যন এইবোৰ কি হয় কাৰেঞ্চি হয় আগতে অইল ৱাজ দা কাৰেঞ্চি আজিকালি দিনত ইনফৰমেশ্যন ইজ দা কাৰেঞ্চি ডাটা ইজ দা কাৰেঞ্চি তো ডাটা কিনা বেচা হৈ থাকে গতিকে ডাটা ব্ৰিচ হ'ব পাৰে গতিকে তাৰ কাৰণে আমি ডাটা প্ৰটেকশ্যন বিলখন ইয়াৰ লগত কমপ্লিমেণ্টাৰী হ'ব লাগিব ডিমাণ্ড স্কিল মিছমেটছ টু কমপ্লিটলি ডিজিটাইজ দিছ ছিষ্টেম দেয়াৰ ইজ এ হিউজ ৰিকুৱাৰমেণ্ট অফ স্কিল মেন পাৱাৰ আৰু সেই মেডিকেল ৰেকৰ্ডবিলাক ডিজিটেলাইজ কৰিবৰ কাৰণেও তোমাৰ স্কিল মেন পাৱাৰ লাগিব ঠিক আছে inadequate primary health care data lack of infrastructure and staff at primary level issue of interoperability of systems built by different state and central repositories তো হেল্থটো বৰ্তমান ষ্টেট লিষ্টত আছে তো তাত তোমাৰ চেণ্টাৰেও নিজৰ ল বনাব ষ্টেটেও নিজৰ ল বনাব তো সিহঁতৰ মাজত কোলাবোৰেশ্যনৰ অভাৱটোৱে এই মিছনটো সম্পূৰ্ণৰূপে ছাকচেছফুল হোৱাত প্ৰভাৱ পেলাব way forward overhauling public health system India's public health system requires significant restructuring while the Ayushman Digital Bharat Mission is a positive step and addressing its challenges is essential ঠিক আছে suggestion for overcoming challenges implement robust data protection measures to safeguard personal information standardized national digital health mission architecture nationwide while accommodating state specific regulation তো state wise আমি কিছুমান ৰেগুলেশ্যন আনিব লাগিব ঠিক আছে
আৰু নেশ্যনেল ডাটা হেল্থ মিছন আৰ্কিটেকচাৰটো আমি ইমপ্লিমেণ্ট কৰিব লাগিব ঠিক আছে আজিলৈ ইমানেই আছিলে আৰু কেইটামান ইছ্যু নিউজত আছে সেইকেইটা আমি নেক্সট ক্লাছত কভাৰ কৰিম নহ'লে আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া হৈ যাব ঠিক আছে আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব আগলৈও চাই থাকিব ধন্যবাদ